Hello, good evening, and sorry for the delay. Actually, মই গা ধুই আছিলো দিনটো কাম কৰাৰ অন্তত I had to take a shower. So, am I audible? Am I visible? Am I audible? Am I visible? Please kindly let me know. Quick. 1 2 3 1 2 3 voice check. মোৰ মাত শুনা গৈছে? Team, kindly check. Okay, so finally, class 12 bacha, we are here. যিমানৰ ভয় লাগি আছিলে যে ক্লাছ 12 ইংলিছ কি হ'ব কি নহ'ব, so finally we are here to help you, and sorry for the delay, and basically it was an intentional delay actually. আমি বিচাৰিছিলো যাতে তোমালোকে নিজৰ টেক্সটবুকখন এটলিষ্ট নিজে এবাৰ কমপ্লিট কৰা, নিজে এবাৰ ঘূৰোৱা, নিজে এবাৰ লুটিওৱা, যাতে আমি যিখিনি বস্তু ডিছকাছ কৰিম বা আমি যিখিনি বস্তু প্ৰভাইড কৰিম সেই বস্তুখিনিয়ে তোমালোকক পৰীক্ষাৰ শেষৰটো ঠেলা মৰাত সহায় কৰে, ৰাইট? ওহো, so attendance লগাও, হাজৰি লগা দিও বাচ্চো। কিমান ষ্টুডেণ্টে চাই আছে, আই ৱান্ট টু ন'। গতিকে এবাৰ লাইক বাটনত টিপি দিয়া, শ্বেয়াৰ দ্য লিংক, ধৰা ক্লাছ 12 অসমত কোনেও দিয়া নাই ইংলিছ, কোনেও দিয়া নাই মানে এই ধৰণে আমি যি ধৰণে কৰি আহিছো সেই ধৰণে কোনেও কৰা নাই। গতিকে শাৰ্পিয়ে যিহেতু এইটো কাম অসমৰ ষ্টুডেণ্টৰ কাৰণে লৈ আহিছে, গতিকে তোমালোকৰ ৰেছপনচিবিলিটি যে তোমালোকৰ লগৰ ষ্টুডেণ্টখিনিক এই বিষয়ে যাতে তোমালোকে জনোৱা। অ'কে, গতিকে লিংকটো শ্বেয়াৰ কৰা, এণ্ড ইয়েছ নতুনকৈ যিসকলে আহিছে ছাবস্ক্ৰাইব টু দ্য চেনেল ইয়াৰ। আৰু হোৱাটছএপ চেনেলৰ লিংক দিয়া আছে, তাতো জইন হৈ লোৱা, তাতো আমি কিবা কিবি তোমালোকৰ কাৰণে দিম। অ'কে, কেন উই চেক দ্য এটেণ্ডেঞ্চ প্লিজ, ডোণ্ট ৱৰি, যিমান যি পঢ়িম সকলোখিনি পৰীক্ষাত আহিব বুলিয়েই পঢ়িম, গতিকে ভয় নকৰিবা কোনেও। নাই, এটেণ্ডেঞ্চ নাই লগা ইয়াৰ, 450 बच्चे अराउंड वाचिंग, बट ओनली 250 लाइक्स। ना इसे अटेंडेंस नहीं देने से तो नहीं होगा। নোটস খিনি ক'ত পাম, সব পাতিম, ৱেইট, গিভ মি এ মোমেণ্ট না। ভাগৰ লাগিছে ইয়াৰ ৰাতিপুৱাৰ পৰা কাম কৰি, এণ্ড ফৰ লাইক লাষ্ট 24 hours I haven't slept a bit. এণ্ড ইয়াৰ পিছতে এই লাইফটো শেষ কৰি মই 10 বজাত ওলাম লখিমপুৰলৈ, কাৰণ কাইলৈ আছে ক্লাছ 10ৰ ষ্টুডেণ্টসকলৰ কাৰণে মহামাৰী। ক্লাছ 10ৰ যিসকল ষ্টুডেণ্টে এই লাইফটো এই মুহূৰ্তত চাই আছ টাইম পাছ কৰিবলৈ, প্লিজ কাইলৈ লাইফটো জইন কৰিবি। এণ্ড য়েছ, যিসকলে এতিয়ালৈকে কমন কুৱেশ্যন লোৱা নাই, MCQ লোৱা নাই, ইউ ন' হোৱাট টু ডু। অ'কে, চ' আজি আমি যি কৰিবলৈ গৈ আছো, আজি আমি HS ক্লাছ 12ৰ যিমানখিনি বস্তু ইংলিছত আহিব পাৰে সেই সকলোখিনি বস্তু আমি ডিছকাছ কৰিবলৈ গৈ আছো। এণ্ড আই হোপ আহি থকা 2 ঘণ্টা, 2.5 ঘণ্টা, 3 ঘণ্টা এই ছেশ্যনখিনি, 3 ঘণ্টা হয়তো নহ'বগৈ কাৰণ 10 বজাত মোৰ বাছো আছে, গতিকে 2 ঘণ্টাৰ ভিতৰত আমি যিমানখিনি বস্তু ডিছকাছ কৰিম সেইখিনি পৰীক্ষাত আহিব বুলি উই কেন ইমাজিন। হাউ ইজ মাই নিউ লুক ইয়াৰ, লেট মি ন'। চলো, actually this is the old look, yes. So finally HS final examination কাৰণে ইংলিছৰ কমন কুৱেশ্যন এণ্ড আনচাৰ্ছ PDF অলৰেডি এভেইলেবল হৈ গৈছে এপত। গতিকে এপটো ডাউনলোড কৰা, কোনটো এপ, SHARPY এপ ক'ত আছে? য়েছ, প্লে ষ্টৰত আছে। আৰু যিসকলে একো বুজি পোৱা নাই যে কি কৰিব লাগিব, কেনেকৈ পাম, কি কৰিব লাগিব, কি কৰিলে মই এই সোণালী সুযোগটো মই গ্ৰহণ কৰিব পাৰিম, এই নাম্বাৰকেইটাত কল কৰা। এই নাম্বাৰকেইটাত কল কৰিলেই তোমালোকক সহায় কৰি দিব দেই, এই নাম্বাৰকেইটাত। অ'কে, ফাইন, চলো। তেতিয়াহ'লে প্ৰথম যিটো চেপ্টাৰ আমি সেই চেপ্টাৰটোৰ পৰা আৰম্ভ কৰোঁ। আৰু যিসকলে বিজিত ছাৰৰ লগত আগতে ক্লাছ কৰা নাই তেওঁলোকৰ কাৰণে কওঁ, আৰু যিসকলে আগতে কৰিছা তেওঁলোকেতো অবভিয়াছলি জানা, সেইটো হৈছে কি যে আনচাৰ্ছ ফাৰ্ষ্ট। প্ৰথমতে আমি কি কথা পাতিম, প্ৰথমতে আমি উত্তৰৰ কথা পাতিম। আৰু একবাৰ যদি উত্তৰখিনি আমাৰ চিনাকি হৈ যাব, কুৱেশ্যনছখিনি আল্টিমেটলি আমাৰ কাৰণে ইজি হৈ গুচি যাব। গতিকে খুব বেছি 5-6 মিনিটৰ ভিতৰত আমি প্ৰতিটো চেপ্টাৰ কভাৰ কৰিম, আৰু তাৰপিছত আমি তাৰ কুৱেশ্যন ডিছকাছ কৰিম। কিন্তু there is a twist, okay? So चलो देखते हैं क्या हो सकता है। So the last lesson বিষয়ে আমি সকলোৱে জানো, the last lesson বিষয়ে আমি অলৰেডি যেতিয়া আমি এপত পঢ়িছিলো বা আমি নিজেও পঢ়িছিলো, তেতিয়া আমি দেখিছিলো যে এই শেষ পাঠটো আচলতে এই কিতাপখনৰ লগত নহয়, আচলতে এই ষ্টৰিটোৰ লগত কেনেকৈ ইমান বেছি এপ্ট, ইমান বেছি কানেক্টেড। অ'কে, চ' দ্য লাষ্ট লেচন, এই শেষ পাঠটো আল্টিমেটলি কিহৰ লগত কানেক্টেড? আইডেণ্টিটিৰ লগত, পৰিচয়ৰ লগত। পৰিচয় কাৰ? পৰিচয় হৈছে এখন যুদ্ধত পৰাস্ত ঠাইৰ, যুদ্ধত বিজয় সাব্যস্ত কৰা এখন দেশে, যুদ্ধত পৰাস্ত এখন দেশৰ মানুহৰ ওপৰত যি জাপি দিব বিচাৰিছিল, যি অন্যায় কৰিব খুজিছিল, যি জুলুম কৰিব খুজিছিল, সেইখিনিয়ে হৈছে এই দ্য লাষ্ট লেচনৰ মূল উপস্থাপন।
দ্য লাষ্ট লেচন আচলতে এই গোটেই কাহিনীটোৱে যিটো ছেটআপত যিটো ছেটিঙত ইয়াক লিখি উলিওৱা হৈছে সেইটো হৈছে ফ্ৰেংকো প্ৰুছিয়ান ৱাৰ প্ৰুছিয়া এণ্ড ফ্ৰান্স এই দুইখন ঠাইৰ মাজত যি যুদ্ধ হৈছিল 1870-71ত সেই যুদ্ধৰ পৰিণতি হিচাপে ফ্ৰান্স হাৰিছিল আৰু ফ্ৰান্স হৰাৰ ফলত ফ্ৰান্সৰ দুখন ডিষ্ট্ৰিক্ট আছিল সেই ডিষ্ট্ৰিক্ট দুখনৰ নাম আছিল আলছেছ এণ্ড লৰেইন এই আলছেছ আৰু লৰেইনক কাৰ হাতত গতাই দিব লগা হৈছিল তেতিয়াৰ প্ৰুছিয়া ডেট মিনছ জাৰ্মানীৰ হাতত গতাই দিব লগা হৈছিল এটা গতাই দিয়ালৈকে সমস্যা নাছিল গতাই দিয়ালৈকে একদম সমস্যা নাছিল সমস্যা ক'ত আছিল লেট মি টেল ইউ সমস্যা আছিল কি এই যে যুদ্ধত যে পৰাস্ত হ'ল আমি এতিয়া যেতিয়া ভাওনা চাওঁতে দেখো যে যুদ্ধত যেতিয়া মানুহ পৰাস্ত হয় তেতিয়া সেই যুদ্ধবন্দীৰ পৰা কি কি কাঢ়ি লোৱা হয় ওকে সেই যে পুৰুৰ কাহিনীটো আলেকজেণ্ডাৰ পুৰু সুধিছিল যে কি আশা কৰা তুমি মোৰ পৰা কেনে ব্যৱহাৰ আশা কৰা পুৰুৱে কৈছিল যে ৰজাৰ দৰে ব্যৱহাৰ আশা কৰা that means যুদ্ধত obviously এজন বন্দী ৰজাক ৰজাৰ দৰে ব্যৱহাৰ কৰা নহয় সেইকাৰণে পুৰুৱে এক্সপেক্ট কৰিছিলে যে মই ৰজাৰ নিচিনাকৈ ব্যৱহৃত হ'ব খোজো ৰজাৰ নিচিনাকৈ মই সন্মান পাব খোজো ইয়াত এই মানুহখিনিক এই আলছেছ আৰু লৰেইনৰ মানুহখিনিক বিভিন্ন কঠোৰ নিয়মৰ মাজেৰে এই মানুহখিনিক শাস্তি দিব বিচৰা হৈছিল শাস্তি কি মাৰা হৈছিল পিটা হৈছিল নহয় তেওঁলোকৰ যিটো আইডেন্টিটি তেওঁলোকৰ যিটো পৰিচয় এই পাঠটোৰ লগত এই শব্দটো বিৰাট সাংঘাতিক কানেকশ্যন ইয়াৰ মূৰত ভৰাই লোৱা এই আইডেন্টিটি এই পৰিচয় কাঢ়ি ল'ব বিচৰা হৈছিল এই যি আইডেন্টিটি কাঢ়ি ল'ব বিচৰা হৈছিল এই যি পৰিচয় কাঢ়ি ল'ব বিচৰা হৈছিল সেই পৰিচয় কিহৰ জৰিয়তে কাঢ়ি ল'ব বিচৰা হৈছিল ভাষা এই মানুহখিনিয়ে ফ্ৰান্সৰ মানুহখিনিয়ে অবভিয়াছলি কি লেংগুৱেজ ক'ব ফৰাচী ভাষা ক'ব ফ্ৰেঞ্চ লেংগুৱেজ ক'ব তেওঁলোকৰ পৰা সেই ফ্ৰেঞ্চ লেংগুৱেজ কাঢ়ি ল'ব বিচৰা হৈছিল আৰু তাৰ পৰিৱৰ্তে তেওঁলোকৰ ওপৰত নতুন বিদেশী ভাষা জাপি দিব বিচৰা হৈছিল এই কথাটো আমাৰ এই পাঠটোৰ যিটো চেন্ট্ৰেল ক্যাৰেক্টাৰ ফ্ৰান্স নামৰ যিটো সৰু ল'ৰা সেই সৰু ল'ৰাটোৱে গমেই পোৱা নাছিল সি যেতিয়া স্কুললৈ গৈ আছিল এই যিটো ৰাতিপুৱাৰ কথা আমি পাতি আছো সেই ৰাতিপুৱাটো কি সেই ৰাতিপুৱা তোৰ মোৰ নিচিনাকৈ তোমাৰ মোৰ নিচিনাকৈ এই ল'ৰাটো স্কুললৈ যাব বিচৰা নাছিল ইনষ্টেড সি বাহিৰতে খেলি মেলি থাকিব বিচাৰিছিল কিন্তু সি স্কুললৈ যাবলৈ বাধ্য হ'ল সি যেতিয়া স্কুললৈ গৈ আছিল তেতিয়া সি ৰাস্তাত বহুতবোৰ বেলেগ বেলেগ ঘটনা সি অবভিয়াছলি দেখি গৈ আছিল যিবোৰ আনইউজুৱেল টাইপৰ তাৰ ফিল হৈছিল কিন্তু তথাপিও সি কোনো সন্দেহ নকৰাকৈ মনলৈ এইবোৰ কোনো ধৰণৰ সন্দেহ নহাকৈ সি স্কুল পালেগৈ স্কুল মই বিৰাট খৰকৈ যাম আৰু বিৰাট চমুকৈ যাম কাৰণ কুৱেশ্যনবোৰে মেইন কথা কুৱেশ্যনবোৰ আমি ডিছকাছ কৰিম ইয়াত আমি কি পইণ্ট যিবোৰ আনিছো সেই কি পইণ্টবোৰে আমাক আনচাৰ সলভ কৰাত সহায় কৰিব মেইনলি সেইটোৱে বস্তুটো চ' তাত কি হ'ব এতিয়া এই ফ্ৰান্সে যেতিয়া গৈ স্কুল পালেগৈ ফ্ৰান্সে স্কুল গৈ পাওঁতে দেখিলে যে স্কুল এখন সাধাৰণতে কি হয় ল'ৰা ছোৱালীৰে বিশেষকৈ যেতিয়া লোৱাৰ প্ৰাইমেৰী টাইপৰ স্কুল হয় সেই স্কুলখনৰ সকলো ল'ৰা ছোৱালী হুলস্থুল কৰি থাকে হাছল এণ্ড বাছল চলি থাকে কিন্তু তাত কি চলি আছিল তাত বিৰাট ঠাণ্ডা মুণ্ডা এটা পৰিৱেশ চলি আছিল তাত কোনো হুলস্থুল নাছিল কোনো হৈ হুলস্থুল নাছিল আৰু এনেকুৱা লাগিছিল যেন ছানডেৰ দেওবাৰৰ ৰাতিপুৱা স্কুলখনৰ যি গতি হয় ঠিক তেনেকুৱাকৈ এটা সাইলেন্স এই স্কুলখনত বিৰাজ কৰিছিল সেইদিনা এইটো এটা কুৱেশ্যন আকৌ দেই সেইদিনা এম হামেল অৰ্থাৎ তেওঁলোকৰ যিজন কি বুলি কোৱা হয় এজন শিক্ষক মছিয়া হামেল সেই মছিয়া হামেলৰ কাপোৰযোৰ সেই কাপোৰযোৰ এটা এক্সট্ৰাঅৰ্ডিনাৰী কিবা এটা আছিল যেতিয়া ফ্ৰান্স জমালেগৈ ফ্ৰান্সক পিটা নাছিল হামেলে সেইটো এটা সাংঘাতিক কাৰবাৰ যিজন মানুহে সদায় ষ্টুডেণ্টক পিটিবলৈ বিচাৰি ফুৰে সেইটোৱে ফ্ৰান্সক দেৰিকৈ অহাৰ কাৰণে একো কোৱা নাছিল ইনষ্টেড কৈছিল যে বাবা আমি পঢ়িবলৈ আৰম্ভ কৰিলোৱেই তই গৈ নিজৰ ঠাইত বহ তোৰ দেৰি হ'ল ইয়াত কি হৈছে ইয়াত সেইদিনা মছিয়া হামেলে নিজৰ আটাইতকৈ যিযোৰ উৎকৃষ্ট কাপোৰ সেই কাপোৰযোৰ পিন্ধি আছে এইটো এটা আচৰিত কথা কাৰণ তেওঁ সাধাৰণতে এইযোৰ কাপোৰ ক'ৰবালৈ পিন্ধিবলৈ যাবলৈ ফুৰিবলৈ যাবলৈহে পিন্ধে আৰু আচৰিত ঘটনা তাত কি আছিল ক্লাছৰুমটোৰ পাছফালৰ যিবোৰ বেঞ্চ যিবোৰ সাধাৰণতে খালী পৰি থাকে সেইদিনা সেইবোৰ খালী পৰি থকা নাছিল তাত গাঁৱৰ বুঢ়া মানুহবোৰ বহি আছিল এই গোটেই কাৰবাৰখিনি ইমানেই আচৰিত আছিল ইমানেই অদ্ভুত আছিল যে ফ্ৰান্সৰ গোটেই স্কুলখনে চিনাকি টাইপৰ ফিল হৈ গুচি গৈছিল এতিয়া ইয়াত এই কথাখিনিত কোনটো কুৱেশ্যন লুকাই আছে যে হোৱাট ৱেৰ দ্য আনইউজুৱেল থিংছ ডেট ফ্ৰান্স নটিছড অন দ্য ডে অফ দ্য লাষ্ট লেচন শেষ পাঠটোৰ দিনা ফ্ৰান্সে নটিছ কৰা আনইউজুৱেল বস্তুবোৰ কি আছিল এই কুৱেশ্যনটোৰ নিচিনা আনচাৰ সেইবোৰ পাবলৈ তোমালোকে আমাৰ পিডিএফটো চাব পাৰা আৰু সেই পিডিএফটোত আমি কথা দিব পাৰো সেই পিডিএফটোৰ যিখিনি কুৱেশ্যন আনচাৰ সেই কুৱেশ্যন আনচাৰখিনি যদি অহা 3টা দিনত তোমালোকে প্ৰপাৰলি ফ'ল' কৰা তেন্তে পৰীক্ষাত আৰু একো সমস্যা নহয় টেক্সট বুকৰ যিমান নম্বৰ আহিব সকলোখিনি তোমালোকে স্ক'ৰ কৰি আহিব পাৰিবা আৰু যি নহওক এতিয়া সেইদিনা আচলতে কিয় এই আনইউজুৱেল ঘটনাখিনি হৈছিল তাৰ মূল কাৰণটো এইটো আছিল বাৰ্লিনৰ পৰা এটা অৰ্ডাৰ আহিছিল সেই অৰ্ডাৰটো কি আছিল যে আলছেছ আৰু লৰেইন এই দুখন ডিষ্ট্ৰিক্টৰ যিসমূহ স্কুল সেই স্কুলসমূহত কি লেংগুৱেজ পঢ়োৱা যাব জাৰ্মান লেংগুৱেজ পঢ়োৱা যাব ডেট মিনছ টেকনিকেলি যিটো দিনৰ কথা কৈ থকা হৈছে সেই দিনটোৰ ফ্ৰেঞ্চ ক্লাছটোৱেই আচলতে লাষ্ট ফ্ৰেঞ্চ লেচন আছিল ফ্ৰান্সৰ কি হৈছিল ফ্ৰান্সৰ ৰিগ্ৰেট হৈছিল ফ্ৰান্সৰ ৰিগ্ৰেট কিয় হৈছিল কাৰণ
সি যিদিনা গম পাইছে যে মই আৰু ফ্ৰেঞ্চ ভাষা শিকিব নাপাম স্কুলত, আজিৰ পৰা আৰু মই ফ্ৰেঞ্চ ভাষাটো কেতিয়াও ক'ব নোৱাৰিম, আজিৰ পৰা যেতিয়া মই ফ্ৰেঞ্চ ভাষাটো লিখিব নোৱাৰিম, তেতিয়া তাৰ মনত পৰিল যে সি কেনেকৈ ইয়াৰ আগৰ ক্লাছসমূহ মিছ কৰিছিল, কেনেকৈ সি ফ্ৰেঞ্চ ক্লাছসমূহ সি স্কুললৈ নহাকৈ পাৰ কৰি দিছিল, যাৰ ফলত সি কেতিয়াও ফ্ৰেঞ্চ ভাষাটো ফৰাচী ভাষাটো ভালকৈ সি শিকিবই নোৱাৰিলে, ভালকৈ বুজিবই নোৱাৰিলে। আৰু এতিয়া যিদিনা তাৰ শিকিব মন গৈছে, সেইদিনা হঠাতে এইটো সি খবৰ পাইছে, এইটো সি নিউজ পাইছে যে আজিৰে পৰা তোমালোকৰ স্কুলত আৰু ফ্ৰেঞ্চ ভাষা কেতিয়াও শিকোৱা নহয়, এতিয়াৰ পৰা তোমালোকক জাৰ্মান লেংগুৱেজ শিকোৱা হ'ব, আৰু তাৰ কাৰণে নতুন টিচাৰ আহিবগৈ। টেকনিকেলি এম হামেলৰো সেই দিনটোৱে শেষৰটো দিন আছিল। কুৱেশ্যন কি আহিব পাৰে? কুৱেশ্যন এইটোৱে আহিব পাৰে যে সেইদিনা আচলতে স্কুলত আনইউজুৱেল যিবোৰ ঘটনা ঘটি আছিল, বা ফ্ৰান্সে যিবোৰ আনইউজুৱেল বস্তু নটিচ কৰিছিল, তাৰ আঁৰৰ ৰিজন কি আছিল? হোৱাট ৱেৰ দ্য ৰিজনছ বিহাইণ্ড দোজ আনইউজুৱেল থিংছ that were noticed by friends on the last lesson, during the last lesson. Okay, এতিয়া তাৰ পিছত কি হ'লগৈ? এই গোটেই কাহিনীটোত আমি এটা বস্তুৰ বিৰাট ইম্পৰ্টেঞ্চ দেখো, ইম্পৰ্টেঞ্চ অফ মাদাৰ টাং। এইটো এটা কুৱেশ্যন, 2 মাৰ্কছৰ কুৱেশ্যন, ইম্পৰ্টেঞ্চ অফ মাদাৰ টাং। মছিয় হামেলে কৈছিল যে ফ্ৰেঞ্চ লেংগুৱেজৰ নিচিনা সুৰীয়া শুৱলা শুৱদি মিঠা ভাষা তেওঁ খুব কম শুনিবলৈ পাইছে, তেওঁ খুব দেখিবলৈ পাইছে। ফ্ৰেঞ্চক তেওঁ আটাইতকৈ লজিকেল লেংগুৱেজ বুলি কৈছে, পৃথিৱীৰ ভিতৰত আটাইতকৈ লজিকেল লেংগুৱেজ বুলি কৈছে। আৰু তেওঁ কৈছে যে আমি কেতিয়াও নিজৰ বস্তুবোৰক গুৰুত্ব নিদিওঁ, সদায় আমি পিছুৱাই থৈ দিওঁ। তেওঁ কৈছে যে এই আলচেছ আৰু লৰিনৰ মানুহখিনিৰ মাজৰ আটাইতকৈ ডাঙৰ যিটো দুৰ্বলতা, আটাইতকৈ ডাঙৰ যিটো উইকনেছ, সেই উইকনেছটো কি? যে আমি সদায় ৰৈ থাকো, কাইলৈ কৰিম, এনেকৈ পিছুৱাই থাকোঁতে আজি হঠাতে আমাক শত্ৰুপক্ষই পৰাস্ত কৰিলে, আৰু শত্ৰুপক্ষই আমাৰ সকলো কাঢ়িলৈ গুচি গ'ল, আৰু শত্ৰুপক্ষই আমাৰ আটাইতকৈ গুৰুত্বপূৰ্ণ সম্পদটো কাঢ়ি লৈ যাব লৈছে, ডেট ইজ আৱাৰ লেংগুৱেজ, আমাৰ ভাষা। আমাৰ ভাষাটো যেতিয়া নোহোৱা হৈ গুচি যাব, আমাৰ লেংগুৱেজটো যেতিয়া নোহোৱা হৈ গুচি যাব, ডেট মিনছ আমাৰ যিটো পৰিচয়, সেই পৰিচয়টো নোহোৱা হৈ গুচি যাব। অৰ্থাৎ মোক যদিহে তুমি বাহিৰত লগ পোৱা, অসমৰ বাহিৰত লগ পোৱা, মোক অসমীয়া বুলি তুমি কেনেকৈ ৰিকগনাইজ কৰিবা? মোৰ নিচিনা পেটুৱা মেটুৱা মানুহটো আৰু দেখা পাবা তুমি, হেণ্ডচাম লুকটোৰ কথা বাদ দিলো। অ'কে, বাট তুমি মোক কিয় চিনি পাবা অসমীয়া বুলি? যেতিয়া মোৰ মুখত এষাৰ অসমীয়া মাত শুনিবা। হায় হায়, বাহিৰত, অসমৰ বাহিৰত অসমীয়া শুনাৰ যিটো মজা আছে ন, সেইটো আৰু ক'তো নাই। ট্ৰাষ্ট মি, আই হেভ এক্সপিৰিয়েঞ্চ ইট। অ'কে, আৰু মোৰ নিচিনাকে হয়তো বহুতে এইটো বস্তু এক্সপিৰিয়েঞ্চো কৰিছে। এতিয়া এই এম হামেলে কৈছে যে এটা জাতিৰ, এটা কমিউনিটিৰ, এইখিনি মানুহৰ পৰিচয় হৈছে সেই মানুহখিনিৰ মাতৃভাষা। সেই মাতৃভাষা যেতিয়া কাঢ়ি লৈ গৈ বেলেগ এটা ভাষা তোমাৰ ওপৰত জোৰ জবৰদস্তি জাপি দিয়া হ'ব, অসমৰ ক্ষেত্ৰত তেনেকুৱা হৈছে, বাংলা ভাষা জাপি দিয়া হৈছে, ভাৰতৰ ক্ষেত্ৰত ইংৰাজী ভাষা জাপি দিয়া হৈছে, এই যে এটা ভাষাৰ ওপৰত, অৰ্থাৎ থলুৱা ভাষাটোক বাদ দি, ইণ্ডিজিনাছ ভাষাটোক বাদ দি তাৰ ওপৰত যে আৰু এটা ভাষা জাপি দিয়া হয়, ডেট ইজ লিংগুইষ্টিক চভিনিজম। গতিকে ইয়াত এতিয়া আমি কি দেখা পালো যে ইম্পৰ্টেঞ্চ অফ মাদাৰ টাং এই কনচেপ্টটোৰ লগত জড়িত যিটো কুৱেশ্যন আমাৰ ইয়াত আহিব পাৰে, সেইটো হৈছে যে এম হামেলে ফ্ৰেঞ্চ লেংগুৱেজটোৰ বিষয়ে কি কৈছিল? এম হামেলে ফ্ৰেঞ্চ লেংগুৱেজটোক প্ৰশংসা কৰিছিল, ফ্ৰেঞ্চ লেংগুৱেজক পৃথিৱীৰ আটাইতকৈ ধুনীয়া, পৃথিৱীৰ আটাইতকৈ মোহনীয়, মৰম লগা ভাষাকেইটাৰ ভিতৰত এটা বুলি কৈছিল। অ'কে, চ' একেবাৰে শেষত কি হৈছিলগৈ? একেবাৰে শেষত তেওঁৰ যিখন বৰ্ড, সেই বৰ্ডখনত লিখিছিল ভাইভ লা ফ্ৰান্স, লং লিভ ফ্ৰেঞ্চ, আৰু তাৰপিছত তেওঁ কৈছিল যে এতিয়া ছুটি হ'ল, তোমালোক যাব পাৰা। থুলমূলকৈ কাহিনীটো এইটোৱেই। মই শ্লাইডত সেইকেইটা বস্তুৱেই লিখাইছো, সেইকেইটা বস্তুৱে টাইপ কৰাইছো, যিকেইটা বস্তুৰ জৰিয়তে এই পাঠটোৰ প্ৰশ্নসমূহক আমি ডিকোড কৰিব পাৰো। প্ৰশ্ন কেনেকুৱা আহিব পাৰে? লেটছ সি। Describe the unusual atmosphere friends noticed at school on the day of the last lesson. How did it differ from a typical school day? সেই প্ৰথম শ্লাইডটোত আমি যি কথা পাতিছো, কমন কুৱেশ্যন দি আছো বাবা, চিৰিয়াছলি কমন কুৱেশ্যন। দিজ আৰ দ্য প্ৰবেবল কুৱেশ্যনছ, যিবোৰ পৰীক্ষাত বাৰে বাৰে সোধা হৈছে, যিবোৰ এইবাৰৰ পৰীক্ষাটো সোধাৰ 90% চান্সেছ আছে। অ'কে, কোনোবাই যে ভাবি আছা যে ছাৰ আপুনি এটা চেপ্টাৰৰ পৰা এটা কুৱেশ্যন আহিব, আপুনি 3টা কুৱেশ্যন দিছে, কেনেকে কমন হ'ল? বাবা, কমন তেনেকৈয়ে দিয়া যায়। তোমাক সেই পাঠটোৰ লগত জড়িত আটাইতকৈ ইম্পৰ্টেণ্ট বস্তুখিনি বুজোৱাটো মোৰ দায়িত্ব, সেইখিনি বুজি গৈ পৰীক্ষাৰ বহীত লিখাটো তোমাৰ দায়িত্ব। যদিহে তুমি নপঢ়া, তেন্তে পৃথিৱীৰ কোনো শিক্ষক নাই যিয়ে তোমাক কেৱল এষাৰ কথা কৈ পেলাই পৰীক্ষাত পাছ কৰাই দিব পাৰিব, পৰীক্ষাত ভাল নম্বৰ পোৱাই দিব পাৰিব। বাৰু, let's get back to the lesson. Describe the unusual atmosphere friends noticed at school on the day of the last lesson. How did it differ from a typical school day? এটা typical school day যিবোৰ ঘটনা ঘটে, সেই ঘটনাবোৰৰ এক সম্পূৰ্ণ বিপৰীত দৃশ্য এই লাষ্ট লেছনৰ দিনটোত স্কুলত দেখিবলৈ পোৱা গৈছিল। চ' এই স্কুলত দেখিবলৈ পোৱা এই আনইউজুৱেল এক্টিভিটিজবোৰ বা আনইউজুৱেল ঘটনাবোৰ কি আছিল?
এই বিষয়ে আমি অলৰেডি পাই আহিছো give a detailed account of the scene in the classroom on the day of the last lesson why were the village elders present on the back benches that day সেইদিনা ক্লাছৰুমটোত কি কি হৈছিল সেইখিনি বৰ্ণনা কৰা এইটোৰ লগত কানেক্টেড বস্তু ওকে আৰু সেকেন্ড পাৰ্টটো why were the village elders present on the back benches that day সেইদিনা ক্লাছৰুমটোৰ পিছফালৰ বেঞ্চত এই বুঢ়া মানুহখিনি ঠাইখনৰ বুঢ়া মানুহখিনি কিয় বহি আছিল তাৰ এটাই ৰিজন আছিল ৰিজনটো কি আছিল they wanted to show gratitude to M Hamel for his relentless service for more than 40 years 40 বছৰ ধৰি এম হামেলে তেওঁলোকৰ ঠাইখনত থাকি ফ্ৰেঞ্চ ভাষা শিকাবৰ কাৰণে মানুহখিনি শিক্ষিত কৰিবৰ কাৰণে যি প্ৰচেছ চলাই আহিছিল তাৰ কাৰণে তেওঁলোকে গ্ৰেটিটিউড দেখাব খুজিছিল কৃতজ্ঞতা দেখাব খুজিছিল at the same time they wanted to show one more thing they were sorry তেওঁলোকে নিজৰ যি সৰি সেই গিল্ট তেওঁলোকে ফিল কৰিছিল গিল্ট কিয় ফিল কৰিছিল কাৰণ যেতিয়া নিজৰ ভাষাটো শিকাৰ সময় আছিল তেতিয়া তেওঁলোকে সেই ভাষাটোক শিকিব লগা এটা গুৰুত্বপূৰ্ণ বস্তু নহৈলে যেনেকৈ আমি অসমীয়া শুদ্ধকে শিকিব লাগে বুলি কেতিয়াও নাভাবো ৰাইট আৰু গতিকে সেই কাৰবাৰটোৱে অৰ্থাৎ সেই কথাটোৱে তেওঁলোকৰ মনত ক্ৰিয়া কৰিছিল আৰু শেষৰটো দিনত তেওঁলোকে সেই ক্লাছত উপস্থিত থাকি নিজৰ ভাষাটোৰ প্ৰতি থকা ভাল পোৱা নিজৰ লেংগুৱেজটোৰ প্ৰতি থকা ভাল পোৱা তেওঁলোকে শ্ব' কৰিব খুজিছিল মই কমেন্ট সেকশনত একো চাব নোৱাৰিম এই মুহূৰ্তত গতিকে পঢ়াতে আমি গুৰুত্ব দিওঁ হা এইটো এটা কোৱেশ্চন When a people are enslaved, as long as they hold fast to their language, it is as if they had the key to their prison. Explain the significance of this statement with reference to M. Hamel's views on the mother tongue. 8. যিমান দীঘলকৈ কুৱেশ্যন নহওক আলটিমেটলি এম হামেলছ ভিউজ অন দ্য মাদাৰ টাং এম হামেলে মাদাৰ টাংৰ বিষয়ে দ্যাট মিন্স বেসিক্যালি ফ্ৰেঞ্চ ল্যাঙ্গুৱেজৰ বিষয়ে কি কৈছিল সেইখিনি বস্তু তোমাৰ পৰীক্ষাত লিখিবলৈ আহিব এণ্ড ইউ নিড টু ৰাইট ইট ডাউন ওকে ঠিক আছে Then describe the character of M. Hamel. মই কৈছো কি মই মোৰ ষ্টুডেণ্টক কওঁ character sketch. Character sketch is the most important thing when you are studying for class 12 final exam. Character sketch. প্ৰতিটো character লৈ এটা character sketch কৰিবলৈ আহাৰ চান্সেছ থাকে কোনটো character আহিব কোনেও ক'ব নোৱাৰে গতিকে প্ৰতিটো পাঠৰ পৰা প্ৰতিটো প্ৰজৰ পৰা আমি character সমূহৰ যিটো চেন্ট্ৰেল character প্ৰটাগনিষ্ট সেই প্ৰটাগনিষ্টৰ আমি ডিটেইলবোৰ আমি জনা উচিত গতিকে এম হামেলৰ character sketch তোমালোকে চোৱাটো জৰুৰী বুলি মই ভাবো The order from Berlin caused a sudden change in France's attitude towards his books and his teacher. Discuss the transformation that occurred in France after the announcement of the last lesson. Zidna. Last lesson লৈ আহি পেলাই অৰ্থাৎ শেষৰটো দিন স্কুললৈ আহি পেলাই যেতিয়া ফ্ৰান্সে গম পালে যে this was the last lesson of French language he was going to be ever taught নিজৰ ভাষাটো শিকাৰ শেষৰটো দিন শেষৰটো সুযোগত কি মনলৈ আহিছিল ফ্ৰান্সৰ যে দুখ পাইছিল ফ্ৰান্সে শক পাইছিল ফ্ৰান্স সাৰপ্ৰাইজ হৈ গৈছিল যিটো ভাষা মই সদায় কৈ আহিছো সেই ভাষাটো মোৰ মুখৰ পৰা কাঢ়ি লৈ যাব বিচৰা হৈছে যিটো ভাষা মোৰ পৰিচয় সেই পৰিচয়টো সেই আইডেন্টিটিটো কাঢ়ি লৈ যাব বিচৰা হৈছে and he was really feeling very guilty and he was really feeling very weird আৰু সেইখিনি কথাকে এই কুৱেশ্যনটোত লিখিব লাগে এতিয়া মই ইয়াতকে বেছি এই 2 ঘণ্টাৰ লাইভটোত মই একো সহায় কৰিব নোৱাৰো কাৰণ অলৰেডি 20 মিনিট গুচি গৈছে I need to teach several other chapters as well গতিকে তোমালোকে সম্পূৰ্ণ সহায় পাবলৈ কি কৰিব লাগিব হা সাৰ্পিয়ে বেপাৰ কৰে বাট এভৰিথিং ইজ গিভ এণ্ড টেক সাৰ্পিয়ে বেপাৰ কৰে হেতু তোমালোকে কমেন্টত লিখিব লগা বস্তুই নহয় কোনোবাই ভিডিও বনাব লগা বস্তুই নহয় ইয়েস ফ্ৰী আইডিয়া কেতিয়াও নিদিও কেতিয়াও কিয় দিম ফ্ৰীকে কষ্ট কৰিছে আমাৰ টিমে কিন্তু তাৰ বিনিময়ত তোমালোকে দিয়া সেই 99 টকাৰ বিনিময়ত আমি তোমালোকক গ্যাৰান্টি দিছো তোমালোকক আমি 100ৰ ভিতৰত 90 95 হয়তো 100 পোৱাকৈ আমি তোমালোকক সহায় কৰিবলৈ ৰেডি আছো গতিকে এটা তোমালোকে ডিসাইড কৰা যি সাৰ্পিৰ হুনাম আছে বছৰ পাছত বছৰ ধৰি যে পৰীক্ষাত পেপাৰ লিক কৰা অসমত এটাই প্ল্যাটফৰ্ম আছে ডেট ইজ সাৰ্পি কোনোবাই হাথি চলে বাজাৰ কুত্তা ভোকে হাজাৰ যিয়ে যি কক বা নকক আমাৰ ষ্টুডেন্ট খিনিয়ে জানে এনি লাখ ষ্টুডেন্ট লৈ বহি থকা নাই আমি যোৱা 2-3 বছৰে ষ্টুডেন্টে আমাক জেললৈ সুচৰাই নিলে হেতে ৰাইট গতিকে যদিহে আমাৰ কামৰ ওপৰত বিশ্বাস আছে যদিহে সেই লৰাছলিখিনি যিখিনি লৰাছলিৰ সাৰ্পিৰ সহায়ত আজি মোৰ ইনষ্টাগ্ৰামত যদিহে কোনোবাই ফলো কৰিছে দেন ইউ উইল সি তাত ষ্টুডেন্টে কি লিখিছে আহি গল আমাৰ ভগৱান আৰু মোৰ কাৰণে মোৰ নিচিনা এটা সাধাৰণ মানুহৰ কাৰণে মই প্ৰথম কথা মই নাস্তিক মই ভগৱান বোলা শব্দতে মই বিশ্বাস নকৰো কিন্তু কোনোবাই ভগৱান বুলি মানিছে মানে মোক কি পৰ্যায়ত স্থান দিছে আই নো দ্যাট থিং আৰু যদিহে মোক কোনোবাই ভগৱান বুলি মানিছে যদিহে মোক কোনোবাই দেৱতা বুলি ভাবিছে যদিহে সাৰ্পিক কোনোবাই মন্দিৰ বুলি ভাবিছে তেন্তে আমি কাকোতো ঠগিবতো নোৱাৰো না হা ঠগখোৱা বুলি সেইসকলে ভাবে যিসকলে বছৰটো ভালকে নপঢ়িলে তোমালোকৰ হাতত এতিয়াও 3-4 দিন সময় আছে গতিকে গো এণ্ড ষ্টাডি প্ৰপাৰলি
এণ্ড আই হোপ আমি যিখিনি বস্তু প্ৰিপেয়াৰ কৰি উলিয়াইছোঁ সেইখিনি বস্তুৱে তোমালোকৰ 50 পাই থকাখিনিক 70 পোৱাত সহায় কৰিব, 70 পাই থকাখিনিক 80 85 পোৱাত সহায় কৰিব, 80 85 পাই থকাখিনিক 90 95 পোৱাত সহায় কৰিব। য়েছ, মই সেইদিনা ইংৰাজী পৰীক্ষাৰ দিনা মই তোমালোকৰ পৰীক্ষা শেষ হোৱাৰ পিছত মই মোৰ কমেণ্ট ছেকশ্যন খুলি, মোৰ ইউটিউবৰ কমেণ্ট ছেকশ্যন খুলি বা মোৰ লাইভৰ কমেণ্ট ছেকশ্যন খুলি বা মোৰ ইনষ্টাগ্ৰামৰ মেছেজ বক্স খুলি মই বহি থাকিম এইটো শুনিবলৈ যে য়েছ ছাৰ, আপোনালোকে যি কৈছিল, আপোনালোকে যি দিছিল সেইখিনি দিছিল। আৰু এইখিনিত কেৱল মোৰ ক্ৰেডিবিলিটি নাই, ইয়াত অন্বেষা মেমো আছে, ইয়াত শাৰ্পিৰ গোটেই টিমৰ প্ৰতিজন মানুহ জড়িত হৈ আছে। আৰু আমি তোমালোকৰ কাৰণে ইমান কষ্ট এই কাৰণে কৰি আছো যাতে তোমালোকৰ ভাল হওক, আৰু তোমালোকৰ ভাল হলে আমাৰো ভাল হওক, ৰাইট? অ'কে, চল তেতিয়াহ'লে ওৱান চেপ্টাৰ ডান, উইল মুভ টু দ্য নেক্সট চেপ্টাৰ। ল স্প্ৰিং, ল স্প্ৰিঙত দুটা পাৰ্ট আছে, এটা হৈছে চাহেবে আলম, দুটা ল'ৰাৰ কথা আছে, এটা চাহেবে আলমৰ কথা আছে, এটা মুকেশৰ কথা আছে, ৰাইট? এতিয়া চাহেবে আলম বিলং কৰিছিলে ক'ৰ পৰা? সীমাপুৰীৰ পৰা। সীমাপুৰী কি আছিল? সীমাপুৰী এ সেটেলমেন্ট অফ 10,000 rag pickers on the outskirts of Delhi, refugees from Dhaka 1971. যিখিনি পূব পাকিস্তান ভাগি গৈ যেতিয়া বাংলাদেশ নামেৰে পৰিচিত হৈছিল, সেইখিনি সময়ত বাংলাদেশৰ পৰা যিবোৰ মানুহ ৰিফিউজি হিচাপে পলাই আহি বা বিভিন্ন কাৰণত ভাগি আহি ভাৰতত ঠাই লৈছিল, তাৰে এইখিনি মানুহে ক'ত থাকিবলৈ আৰম্ভ কৰিছিল? দিল্লীৰ সীমাপুৰী নামৰ, দিল্লীৰ মূল চিটি এলেকাৰ বাহিৰত যি সীমাপুৰী নামৰ ঠাই, সেই সীমাপুৰী নামৰ ঠাইত থাকিবলৈ আৰম্ভ কৰিছিল। এই সীমাপুৰী নামৰ যিখন ঠাই, এই সীমাপুৰী নামৰ ঠাইখনত 10,000 ৰেগ পিকাৰে বাস কৰিছিল। হোৱাট ইজ ৰেগ পিকাৰ? ৰেগ পিকাৰ মিনছ এই জাবৰ চৰ বুটলি ফুৰা সেই মানুহখিনি, সেই ল'ৰাখিনি, ৰাইট? আমি দেখো সকলোৱে সেই ৰেগ পিকাৰেৰে তাত ভৰি আছে। এতিয়া ইয়াৰে এটা ল'ৰা আছিল চাহেবে আলম। চাহেবে আলমে কি কৰিছিল? বাকী তাৰ লগৰবোৰৰ লগত মিলি পেলাই সি সেই জাবৰৰ দমৰ পৰা কি বিচাৰিছিল? বিভিন্ন ধৰণৰ বস্তু বুটলিবলৈ ট্ৰাই কৰিছিল, বিভিন্ন ধৰণৰ ভেলুৱেবল বস্তু বুটলিবলৈ ট্ৰাই কৰিছিল, যিবোৰ বস্তু আল্টিমেটলি সিহঁতৰ সাৰ্ভাইভেলত সহায় কৰিব। বাট এই চাহেবে আলম ল'ৰাটো যদিও বা ইমান দুখীয়া আছিল, তাৰ নামটোত এটা ডাঙৰ আইৰনি লুকাই আছে। এইটো এটা কুৱেশ্যন, এইটো এটা 2 মাৰ্কছ কুৱেশ্যন। চাহেব এ আলম, যদিহে কোনোবাই ভাবিছা যে কমন দি থকা নাই, ডেট মিনছ ব্ৰ বহুত ডাঙৰ ভুল কৰিছা। এই কাৰণে বহুত ডাঙৰ ভুল কৰিছা কাৰণ এই যিখিনি বস্তু আমি ডিছকাছ কৰি আছো, এই বস্তুখিনিতে কি লুকাই আছে? এই বস্তুখিনিতে তোমালোকৰ কমন কুৱেশ্যন লুকাই আছে। Saheb a Alam means Lord of the Universe, but he is a barefoot rag picker searching for gold in garbage. Lord of the Universe. Saheb Alam মানে গোটেই দুনিয়াৰ মালিক, গোটেই বিশ্ব ব্ৰহ্মাণ্ডৰ মালিক, গোটেই দুনিয়া। অৰ্থাৎ ধনীৰাম নামৰ মানুহটো দুখীয়া হোৱাত, ধনীৰাম নামৰ মানুহটো ৰিয়েল লাইফত দুখীয়া, আৰু সেইষাৰ কথা এটা কি আইৰনিক, এটা ব্যংগাত্মক এটা শ্লেষ যে ভাই মানুহটোৰ নামটো এইটো, কিন্তু মানুহটো প্ৰকৃততে এনেকুৱা। ঠিক আছে, মানুহটোৰ নাম হৈছে বোলে কি কয় সাধুৰাম। সেই সাধুৰাম বিৰাট অসৎ মানুহ, বিৰাট ডিজনেষ্ট মানুহ। এই কাৰবাৰটোৱে চাহেবে আলমৰ লগতো হৈছিল। চাহেবে আলমৰ নামৰ যিটো অৰ্থ লৰ্ড অফ দ্য ইউনিভাৰ্ছ, কিন্তু সি লৰ্ড অফ দ্য ইউনিভাৰ্ছ হৈও এটা সাংঘাতিক প্ৰলিটৰিয়েট লাইফ, সৰ্বহাৰাৰ লাইফ সি জীয়াবলগীয়া হৈছিল, জীয়াই থাকিব লগা হৈছিল। আৰু সি কি কৰি ফুৰিছিল? গাৰ্বেজত গ'ল্ড বিচাৰি ফুৰিছিল, জাবৰত সোণ বিচাৰি ফুৰিছিল। হোৱাট ডাজ দেট মিন? বাচ্চাবোৰৰ কাৰণে গ'ল্ড মেন ৰেপড ইন ৱণ্ডাৰ ফাইণ্ডিং এ কইন। জাবৰৰ মাজত এটকা দুটকা পালে, সেই এটকা দুটকা পোৱাখিনি সিহঁতৰ কাৰণে বিৰাট ডাঙৰ এটা এচিভমেণ্ট আছিল। ডাঙৰ মানুহখিনিৰ কাৰণে সেই গ'ল্ডৰ কনচেপ্টটো কি আছিল? আ মিনছ অফ চাৰ্ভাইভেল, ডেইলি ব্ৰেড। সেই জাবৰখিনি তেওঁলোকৰ কাৰণে দিনটোৰ উপাৰ্জন আছিল। সেই জাবৰখিনি খুচৰি যি ভেলুৱেবল বস্তু পাব, সেই ভেলুৱেবল বস্তুখিনি যেতিয়া তেওঁলোকে বেচিব, সেই বেচি পেলাই যি পইচা পাব, সেই পইচাৰে তেওঁলোকে চাৰ্ভাইভ কৰিব পাৰিব। গতিকে ইয়াত মই তোমালোকক দিলো দুটা কুৱেশ্যন। দেন চাহেবে কি কৰিছিল? ৰেগ পিকিং যদিও বা কৰি ফুৰিছিল, চাহেবৰ লগত বিৰাট এটা ইণ্টাৰেষ্টিং ঘটনা ঘটিছিল। চাহেবক কোনে লগ পাইছিল? আমাৰ যিগৰাকী ৰাইটাৰ এনি চিয়াঙে লগ পাইছিল। এনি চিয়াঙে লগ পাই কৈছিল যে তুমি স্কুললৈ কিয় নোযোৱা, তুমি স্কুললৈ কিয় নোযোৱা বুলি যেতিয়া সুধিছিল, তেতিয়া চাহেব ৱাজ লাইক আমাৰ তাত স্কুল নাই, যদিহে কোনোবাই স্কুল এখন খোলে মই যাম। এনি চিয়াঙে ক'লে যে যদিহে মই এখন স্কুল খোলো তুমি তাত পঢ়িবানে? তো সেই কথাষাৰত আমি কি দেখিবলৈ পাওঁ? মাৰ্জিনেলাইজ ছ'চাইটি আৰু মেইন ষ্ট্ৰীম ছ'চাইটিৰ মাজৰ ডিফাৰেঞ্চটো। যিখিনি প্ৰিভিলেজ মানুহ আছে, ৰাইটাৰগৰাকীৰ নিচিনা যিখিনি প্ৰিভিলেজ মানুহ আছে, সেই প্ৰিভিলেজ মানুহখিনিৰ কাৰণে স্কুললৈ যোৱাটো জাষ্ট এটা বেছিক কাম। কিন্তু সেই বেছিক কামটোৱেই চাহেবৰ নিচিনা ল'ৰা ছোৱালীখিনিৰ কাৰণে কি এটা লাক্সাৰী, এটা বিলাস। সিহঁতৰ কাৰণে স্কুল যাব পৰাটো এটা অলিক সপোনৰ নিচিনা কথা, অবাস্তৱ। গতিকে চাহেবৰ যি চাৰ্ভাইভেল, সেই চাহেবৰ চাৰ্ভাইভেল কমপ্লিটলি এই জাবৰ দমটোৰ ওপৰতে ডিপেণ্ড কৰিছিল। কিন্তু এটা সময়ত চাহেবে সেইটো কাম এৰিব লগা হ'ল। সি এৰি পেলাই কিহত কাম কৰিবলৈ আৰম্ভ কৰিলে? এখন টি ষ্টলত কাম কৰিবলৈ আৰম্ভ কৰিলে। টি ষ্টলত কাম কৰাৰ পৰা
তাৰ এটা কথা ভাল হ'ল যে হি টকা পাবলৈ আৰম্ভ কৰিলে আৰু দিনটোৰ খানাখিনি পাবলৈ আৰম্ভ কৰিলে ডেট মিন্স তাৰ থকা খোৱাৰ ব্যৱস্থাটো হৈ গ'ল হি ধুনীয়াকৈ খাবলৈ পাইছে হি দুটকামান পাইছেও যিখিনি হি ঘৰুৱা কামত ব্যৱহাৰ কৰিব পাৰিছে বাট এট দ্য এণ্ড অফ দ্য ডে হি ৱাজ ফ্ৰী when he was living his rag picker's life যেতিয়া হি জাবৰৰ দমত হি বস্তু বিচাৰি ফুৰিছিল তেতিয়া হি নিজৰ ফ্ৰীডম পাই আছিল নিজৰ স্বাধীনতা পাই আছিল বাট এতিয়া কি হ'ল যেতিয়া হি আনৰ তলত কাম কৰিব লগা হ'ল নিজৰ যি ফ্ৰীডম আছিল হি ফ্ৰীডম হি হেৰুৱাই পেলালে নিজৰ যি স্বাধীনতা হি স্বাধীনতা হেৰুৱাই পেলালে The steel canister feels heavier than the plastic bag because he is no longer his own master. Saheb Alam, গোটেই দুনিয়াৰ মালিক সেই দুনিয়াৰ মালিকে এজন চাহৰ দোকানীৰ তলত কাম কৰিব লগা হৈছে 800 টকাৰ কাৰণে তিনি হাজ খানাৰ কাৰণে that is the irony এই আইৰনিক লৈ এই পাঠটোৰ পৰা বহুত কোৱেশ্চন আহে আমি সাহেব আলমৰ বিষয়ে কথা পাতিলো কিন্তু তাতটো আৰু এটা ল'ৰা আছিল মুকেশ ফিৰোজাবাদ মানে কি ফিৰোজাবাদ মানে হৈছে বেংগলছ what does bangles mean হেই যে তোমালোকে পিন্ধা ৰঙা নীলা কাঁচ কি চুৰিয়া কাঁচ কি চুৰিয়া সো হে কাঁচৰ যিবোৰ চুৰি that means খাৰু হেইবোৰকে বেংগলছ বুলি কোৱা হয় ফিৰোজাবাদত কি কৰা হৈছিল ফিৰোজাবাদক কোৱা হয় the hub of India's glass blowing industry য'ত এই বেংগলছবোৰ বনোৱা হয় ইয়াত হে যেনেকৈ 10,000 ৰেক পিকাৰ্ছ হিমাপুৰীত বাস কৰিছিল সিমিলাৰলি এই ফিৰোজাবাদতো 20-25,000 বেছি ল'ৰা ছোৱালী এই গ্লাছ ব্লোয়িং ইণ্ডাষ্ট্ৰীত কাম কৰিছিল হাই টেম্পাৰেচাৰ বন্ধ সৰু সৰু কোঠা কোনো পোহৰ নাছিল কোনো লাইট নাছিল আৰু এনেকুৱা পৰিবেশত কাম কৰাৰ ফলত এই ল'ৰা ছোৱালীখিনিৰ আইসাইট যাবলৈ আৰম্ভ কৰিছিল that means হেই ল'ৰা ছোৱালীখিনিয়ে বা ডাঙৰ মানুহখিনিও নিজৰ চকুৰ যি দৃষ্টিশক্তি সেই দৃষ্টিশক্তি হেৰুৱাবলৈ আৰম্ভ কৰিছিল এই চকুৰ দৃষ্টিশক্তি হেৰুৱাৰ ফলত অবভিয়াছলি হতে কি কৰিব লগা কি পাব লগা হৈছিল জীৱনত বহুত দুখ কষ্ট পাব লগা হৈছিল এতিয়া এই যে দুখ কষ্ট পাব লগা হোৱা পৰিস্থিতি এটা জীয়াই থকাৰ পিছত সিহঁতে তাৰ পৰা বাহিৰলৈ কলৈকো ওলাই যাব পৰা নাছিল তাৰ কাৰণটো কি আছিল এই পৰিয়ালবোৰ বহুত বেছি দুখীয়া আছিল ইহঁতৰ পূৰ্বপুৰুষেও কি কৰিছিল বেংগল মেকিংয়ে কৰি আছিল এতিয়াৰ মানুহখিনিও বেংগল মেকিংয়ে কৰি আছে ভৱিষ্যতলৈ ইহঁতে বেংগল মেকিংয়ে কৰি থাকিব আৰু এই গোটেই কাৰবাৰটো এটা সাৰ্কেল এটা ভিচিয়াস কৰাপ্টেড সাৰ্কেলৰ জৰিয়তে চলি আছিল তো য'ত ইনভলভ হৈছিল সাহুকাৰ যিয়ে ডেট মিন্স পইচা ধাৰ লৈ দিয়ে খুদত মিডলমেন যিয়ে সাপ্লায়াৰ অৰ্থাৎ প্ৰডিউচাৰ অৰ্থাৎ যিখিনি মানুহে কাম কৰি পেলাই বস্তু উৎপাদন কৰিছে আৰু বজাৰলৈ পোৱাৰ মাজত নিজে মুনাফা খোৱা মিডলমেন পুলিচ বিউৰোক্ৰেটছ পলিটিচিয়ানছ সকলো এই মানুহখিনিক মাৰি কেৱল নিজৰ প্ৰফিটৰ কথা কৈছে আৰু এই সাৰ্কেলটোৰ পৰা হিহত কোনোনে উলাই যাব পৰা নাই দ্যাটস ওয়াই দে কুডন্ট ইভেন ইমাজিন অফ এ বেটাৰ লাইফ তেওঁলোকে নিজে দুবেলা দুমুঠি খাই কোনোমতে এটা ঘৰ বনাই জীয়াই থাকিব পৰাটোকে জীৱনত একো শ্ৰেষ্ঠতম সুখ জীৱনত একো শ্ৰেষ্ঠতম সফলতা বুলি ভাবি লৈছে why couldn't they protest ইহঁতে প্ৰটেষ্ট কিয় কৰিব পৰা নাছিল ইহঁতে প্ৰটেষ্ট কৰিব নোৱাৰা কেৱল এটাই ৰিজন আছিল they cannot organize into cooperatives due to fear of police and lack of a leader শিক্ষা নাছিল মুকেশৰ ক্ষেত্ৰতে হোক সাহেব আলমৰ ক্ষেত্ৰতে হোক কি নাছিল হিহঁতৰ মাজত lack of education শিক্ষা নাছিল এই শিক্ষা যেহেতু নাছিল শিক্ষা নথকাৰ ফলত তাত কোনো নাছিল কি কোনো লিডাৰ নাছিল যিয়ে আৱাজ উঠাব যিয়ে মানুহখিনিক সংগঠিত কৰিব পাৰে আৰু যদিহে কোনোবাই সংগঠিত কৰিবলৈ ইউনাইটেড কৰিবলৈ যদিহে ট্ৰাই কৰিছিল তেতিয়া পুলিচে আহি বা সেই পলিটিচিয়ান সকলে বা সেই ঘোষখোৰ যিখিনি মানুহ আছিল সেই মানুহখিনিয়ে কি কৰিছিল এই মানুহখিনিক এই সাধাৰণ মানুহখিনিক মাৰি পিটি হতক খেদি পঠাইছিল বা জেলত ভৰাই থৈছিল ফলত এই ভয়তে সিহঁতে কেতিয়াও এই সাৰ্কেলটোৰ পৰা ওলাই যাবলৈ চেষ্টা কৰিবলৈ সাহস কৰিব পৰা নাছিল কিন্তু তেনে পৰিস্থিতিটো মুকেশৰ যি ড্ৰিম এই ড্ৰিম সাংঘাতিক আছে এতিয়া সাহেবে আলম আৰু মুকেশৰ মাজত পাৰ্থক্য আমি কি দেখিবলৈ পাওঁ শেষত সাহেবে আলমে পৰিস্থিতিৰ হাতত হাৰি গৈছিল সাহেবে আলমে কি কৰিছিল সাহেবে আলমে নিজৰ যি কাৰবাৰ অৰ্থাৎ যি ৰেক পিকিং কাৰবাৰ আছিল সেই ৰেক পিকিং কাৰবাৰ এৰি পেলাই কি বেলেগৰ তলত কাম কৰিবলৈ আৰম্ভ কৰিছিল বিকজ হি ৱান্টেড টু লিভ হি ৱান্টেড টু সাৰ্ভাইভ হি পৰিস্থিতি এটাক জেনি লৈ গৈছিল হি তাতেই সোমাই থাকিবলৈ হি প্ৰিফাৰ কৰিছিল তাক পৰিস্থিতিয়ে বাধ্য কৰাইছিল মুকেশৰ ক্ষেত্ৰত it was not like that Mukesh was a rebel he didn't want to live his life of a Bengal maker এগৰাকী খাৰু বনোৱা মানুহ হিচাপে হি জীৱনটো পাৰ কৰিব বিচৰা নাছিল instead he went for a very ambitious decision he wanted to be a motor mechanic and he wanted to learn to drive a car he motor mechanic হ'ব খুজিছিল হি গাড়ী চলাব খুজিছিল আৰু এই বস্তুটোক লৈ হি এডামেন্ট আছিল
চাহেবে নিজৰ যি প্ৰফেশ্যন বা নিজৰ যি পৰিস্থিতি তাৰ হাতত হাৰি গৈছিল, মুকেশে he dared to dream, সি সপোন দেখিছিল, সি আঁতৰি যাব খুজিছিল। কিন্তু তাৰ মাজতো সি সপোন মানে এনেকুৱা দিনৰ সপোন দেখা নাছিল, ডেট মিনছ দিবা স্বপ্ন দেখা নাছিল, ঠিক আছে। চ' সি অলিক কল্পনা কৰা নাছিল, কিয়? কাৰণ he wanted to drive a car, he didn't want to drive an aeroplane. Why? কাৰণ সি এৰোপ্লেন কেতিয়াও দেখাই নাছিল বা সি এৰোপ্লেনৰ বিষয়ে তাৰ বিশেষ বেছি সি আগ্ৰহ নাছিল, এই কাৰণেই কাৰণ হয়তো সিও নিজৰ সেই অৱস্থাটোৰ মাজত সোমাই আছিল, যিটো অৱস্থাৰ মাজত এৰোপ্লেন তাৰ কাৰণে এটা লাক্সাৰী। কিন্তু সি নিজৰ ফিৰোজাবাদৰ ৰাস্তাত অজস্ৰখন গাড়ী দেখিছে, আৰু গাড়ী দেখাৰ ফলত সেই গাড়ীত বহি যোৱা মানুহখিনিৰ প্ৰতিয়ে হওক বা সেই গাড়ী চলোৱা মানুহখিনিৰ প্ৰতিয়ে হওক, তাৰ অন্তৰত এটা সাংঘাতিক ডিজায়াৰ, সাংঘাতিক হেঁপাহ জাগি উঠিছে, সাংঘাতিক কিউৰিয়চিটি জাগি উঠিছে। আৰু গতিকে ফিৰোজাবাদৰ ওপৰেৰে যিহেতু খুব কম প্লেন সিহঁতে উৰা দেখিবলৈ পাইছিল, কিন্তু ৰাস্তাত যিহেতু কাৰ ৱাজ এপ্লেণ্টি, গতিকে সেইকাৰণেই তাৰ যিটো সপোন, সেই সপোনটো কিহক লৈ আছিল, যে আই ৱান্ট টু বি এ মটৰ মেকানিক চামডে, আই ৱান্ট টু ড্ৰাইভ এ কাৰ, অ'কে। কিন্তু কোনোদিনে তাৰ মুখত ওলোৱা নাছিল যে মই এখন প্লেন চলাম। এয়াই হৈছে চাহেব আৰু মুকেশৰ কাহিনী। এই যে চাহেব আৰু মুকেশৰ কাহিনী, তাৰ পৰা কুৱেশ্যন কি আহিব পাৰে? আটাইতকৈ ইম্পৰ্টেণ্ট কুৱেশ্যন, ডেছক্ৰাইব দ্য মাইজাৰেবল লিভিং এণ্ড ৱৰ্কিং কণ্ডিশ্যনছ অফ দ্য বেংগল মেকাৰ্ছ ইন ফিৰোজাবাদ এজ ডেপিক্টেড বাই আনিছ য়াং ইন ল স্প্ৰিং। ল স্প্ৰিং চেপ্টাৰটোত ফিৰোজাবাদৰ যি কণ্ডিশ্যন, বেংগল মেকাৰখিনিৰ যিটো কণ্ডিশ্যন, সেই কণ্ডিশ্যনটো কেনেকুৱা আছিল, সেই তাৰ বিষয়ে লিখিবলৈ কুৱেশ্যন আহিব পাৰে। গাৰ্বেজ টু ডেম ইজ গ'ল্ড, এই কনচেপ্টটোক লৈ পেলাই কুৱেশ্যন 2 মাৰ্কছৰ আহিব পাৰে, 5 মাৰ্কছৰ আহিব পাৰে। কম্পেয়াৰ এণ্ড কণ্ট্ৰাষ্ট, মুকেশ আৰু চাহেব এই দুইটা ল'ৰাৰ যি লাইফ, সেই লাইফৰ মাজৰ কণ্ট্ৰাষ্ট, পাৰ্থক্য কি আছিল, সেইখিনি বস্তু তুমি লিখিব লগা হ'ব পাৰে। ডিছকাছ দ্য ফৰ্চেছ ভিচিয়াছ চাৰ্কল ডেট কনস্পায়াৰ টু কিপ দ্য ৱৰ্কাৰ্ছ ইন দ্য বেংগল ইণ্ডাষ্ট্ৰি অফ ফিৰোজাবাদ ইন পাৰপেচুৱেল পভাৰ্টি। কি কাৰণে এই মানুহখিনিয়ে কোনো কাৰণতে সাহস কৰি নিজৰ যি পৰিস্থিতি, সেই পৰিস্থিতিৰ পৰা বাহিৰলৈ যাবলৈ চেষ্টা কৰা নাছিল, তাৰ বিষয়ে লিখিব লগা হ'ব পাৰে। Why is the story title ল স্প্ৰিং? Justify the title with reference to the children describing the lesson. এইটো আটাইতকৈ ইম্পৰ্টেণ্ট কুৱেশ্যন, এই দুটা কুৱেশ্যন আটাইতকৈ ইম্পৰ্টেণ্ট কুৱেশ্যন। আৰু এই কুৱেশ্যনবোৰ আনচাৰ ক'ত আছে? ক'ত আছে? Yes, you know, এই কুৱেশ্যনবোৰ আনচাৰ এই PDF-টোত আছে, go and check, okay? Go and check. বুজি পাইছানে? মই জাষ্ট 2 মিনিট নহয়, 20 ছেকেণ্ডৰ ব্ৰেক লৈছোঁ, যাতে তোমালোকৰ মই কমেণ্ট চাব পাৰোঁ। কোৱাচোন কোৱাচোন, ছাৰ কথা এটা সুধো, আপোনাৰ দিয়াখিনি পঢ়ি 90+ পামনে? যদিহে তুমি অহা 3টা দিনত এই বস্তুখিনি, যিখিনি বস্তু আমি আমাৰ PDF-ত ৰাখিছোঁ, এইখিনি বস্তু যদিহে ভালকৈ পঢ়া, তুমি বুলিয়ে নহয় সকলোৱে, তেতিয়াহ'লে একো সমস্যা নোহোৱাকৈ তুমি পৰীক্ষাত ভাল কৰিব পাৰিবা, একো সমস্যা নোহোৱাকৈ পৰীক্ষাত ভাল কৰিব পাৰিবা দেই, ঠিক আছে? বুজি পাইছানে নাই পোৱা? এতিয়া মোক কোৱা যে বুজি পাইছানে নাই পোৱা, জাষ্ট লেট মি ন' বুজি পাইছানে নাই পোৱা, বুজি পাইছানে নাই পোৱা, জলদি বুজি পাইছানে নাই পোৱা? Oh my God, পাইছা? অ'কে, গ্ৰামাৰৰ বিষয়ে আমি কথা পাতিম, অবভিয়াছলি গ্ৰামাৰৰ বিষয়ে কথা পাতিম, অ'কে? অ'কে, ঠিক আছে, চলো তেতিয়াহ'লে আমি নেক্সটলৈ যাওঁ, নেক্সট চেপ্টাৰলৈ যাওঁ। অ'কে, নেক্সট চেপ্টাৰলৈ যাওঁ। নেক্সট চেপ্টাৰলৈ যোৱাৰ আগতে মই এটা কথা সুধো, পঢ়া শুনা কেনেকুৱা চলি আছে? লেট মি ন' ইন দ্য কমেণ্ট ছেকশ্যন। মই পঢ়াই আছোঁ, কিন্তু তোমালোকৰ খবৰ লোৱাটো জৰুৰী। পঢ়া শুনা কেনেকুৱা চলি আছে? লেট মি ন'। পঢ়া শুনা কেনেকুৱা চলি আছে? জলদি লিখা, জলদি লিখা। PDF-ৰ প্ৰাইচটো কিমান? এই নাম্বাৰবোৰত কল কৰিলে হৈ গুচি গ'ল। এইবোৰ বস্তু মই নাচাওঁ, গতিকে মোক সুধি লাভ নাই। এই নাম্বাৰবোৰত কল কৰা, তেওঁলোকে তোমালোকক বুজাই দিব, তেওঁলোকে তোমালোকক জনাই দিব, অ'কে? অ'কে, ভাল হৈছে ছাৰ, চলিছে। আছামিজ লাগে ছাৰ, প্লিজ। ঠিক আছে, প্ৰথমতে ইংৰাজী পাতি লওঁ আমি, তাৰপিছত আমি আছামিজৰ কথা পাতিম। যদিহে ইফ ইট টাৰ্ণছ আউট টু বি পচিবল, তেতিয়াহ'লে মই অবভিয়াছলি লৈ আহিম, অ'কে? ঠিক আছে, ঠিক আছে, চলো তেতিয়াহ'লে নেক্সট চেপ্টাৰত লৈ যাওঁ। নেক্সট চেপ্টাৰটো উইল ডিছকাছ ইণ্ডিগ', এণ্ড what, let me tell you, can I promote? I don't think so.
গতিকে ঢাকি লওঁ নাজানো ইউটিউবত কি হয় এনেকৈ ঢাকি লয় ব্ৰেণ্ডবোৰ বাট দিছ ইজ মিল্কী বাৰ ইয়াৰ আৰু মিল্কী বাৰ লিটাৰেলি মই I don't know কালি ৰাতি মই কিনি আনিছো and I bought it after like 15 years 15 বছৰ পিছত মই মিল্কী বাৰ খাম আহি গৈছে 15 বছৰ নাই হোৱা 10 বছৰ পিছত মই মিল্কী বাৰ খাম আজি খাইছো ইট ইজ গুড বহুত নষ্টালজিয়া বহুত চাইল্ডৰ কথা ওকে ইণ্ডিগো আজি এতিয়া আমি যিটো চেপ্টাৰ কথা পাতিম সেইটো হৈছে ইণ্ডিগো মানে হৈছে নীল হোৱাট ইজ নীল মানে হৈছে এটা ৰং দিব পৰা প্ৰডাক্ট এটা ৰং দিব পৰা কৃষিজাত এগ্ৰিকালচাৰ প্ৰডাক্ট সিন্থেটিক হিচাপেও এতিয়া বনোৱা হয় এই ইণ্ডিগোৰ গোটেই কাহিনীটো আৰম্ভ হৈছে ৰাজকুমাৰ শুক্লা নামৰ মানুহজনৰ জৰিয়তে Who was Rajkumar Shukla? A poor, illiterate but resolute sharecropper from Champaran. Champaranat কি চলি আছিল? Champaranat চলি আছিল 15% sharecropping system. তাত কি চলি আছিল? Let me tell you. 15% sharecropping arrangement. 15% sharecropping arrangement মানে কি? British landlords forced peasants to grow indigo on 15% of their land and surrender the entire harvest rate. এই মানুহখিনি যিবোৰ খেতিয়ক আছিল সেই খেতিয়কসকলক বাধ্য কৰোৱা হৈছিল 15% তেওঁলোকৰ যি মাটি সেই মাটিত ইণ্ডিগো খেতি কৰি পেলাই সেইখিনি বস্তু কাক দি দিব লাগে সম্পূৰ্ণৰূপে নিজৰ যিখিনি মালিক আছে লেণ্ডলৰ্ড আছে সেই লেণ্ডলৰ্ডখিনিক দি দিব লাগে কিন্তু সেই সিস্টেমটোৰো এটা হেক কেনেকৈ আহিলগৈ সিনথেটিক ইণ্ডিগো আহিল অৰ্থাৎ সদায় খেতি কৰি পেলাই নীল উৎপাদন কৰি থকা হৈছিল ইণ্ডিগো উৎপাদন কৰি থকা হৈছিল এদিন হঠাতে কি আহিলগৈ সিনথেটিক ইণ্ডিগো দেখে প্ৰস্তুত কৰি উলিয়ালে বিদেশে প্ৰস্তুত কৰি উলিয়ালে সব মানুহে এই খেতিৰ জৰিয়তে পোৱা দামী ইণ্ডিগো বাদ দি পেলাই সেই কম খৰচতে উৎপাদন হোৱা সহজে উপলব্ধ হোৱা সেই সিনথেটিক ইণ্ডিগো মানুহে ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰিলে আৰু তাৰ ফলত এই বিজনেস যেটো আছিল ইণ্ডিগো কাল্টিভেশনৰ যেটো বিজনেস আছিল হেতু আনপ্ৰফিটেবল হৈ গুছি গল সো প্ৰফিট যেতিয়া নোহোৱা হৈ থাকিলে লেণ্ডলৰ্ড খিনিয়ে কি ডিমান্ড কৰিলে যে আমাৰ যি কম্পেনসেশন অৰ্থাৎ আমাৰ যিবোৰ লোকসান সেই লোকসানবোৰ ক্ষতিপূৰণ কোনে দিব লাগিব এই পিজেন্ট খিনিয়ে পইচা দি পেলাই দিব আৰু এই কাৰবাৰটো এই খেতিয়কখিনিৰ ওপৰত মাধমাৰ পৰা দি পৰিল কাৰণ সকলো দুখীয়া খেতিয়ক আছে গতিকে গান্ধীক আনিবলৈ মহাত্মা গান্ধীক আনিবলৈ ৰাজকুমাৰ শুক্লা knew nothing about Mahatma Gandhi. Rajkumar Shukla went to a different meeting. He wanted to talk to the leaders of the Congress. আৰু তাত মানুহখিনিয়ে মহাত্মা গান্ধীৰ লগত লগ লগাইলে কিয় কাৰণ মহাত্মা গান্ধীৰ এই বিষয়টো এনেকুৱা ধৰণৰ বিষয়ৰ লগত তেওঁ পূৰ্বৰে পৰাই সাউথ আফ্ৰিকাত থকাৰে পৰাই তেওঁ জড়িত হৈ আছে প্ৰথমতে যদিও বা ৰাজকুমাৰ শুক্লা নামৰ মানুহজনৰ কথাত মান্তি হৈ মহাত্মা গান্ধী অহা নাছিল কিন্তু পিছত তেওঁ আহিল মুজফ্ফৰপুৰত আহি গান্ধীয়ে তাত গুট খোৱা সকলো লয়াৰক কি কলে এই যিখিনি খেতিয়কে তোমালোকৰ ওচৰত সহায় বিচাৰি আহিব এই খেতিয়কখিনিৰ পৰা তোমালোকে পইচা পাতি নলব মতিহাৰীত কি হল the beginning of the end of fear thousands of peasants gathered around the courthouse to support গান্ধীক মতিহাৰীত এৰেষ্ট কৰিব বিচৰা হয় ঠিক আছে কিন্তু সেই কোৰ্ট ৰুমৰ চাৰিওফালে অজস্ৰ খেতিয়কে অজস্ৰ নীল খেতিৰ খেতিয়কে বেৰি ধৰিলে কিয় বিকজ তেওঁলোকৰ মাজৰ যি ভয় সেই ভয় নোহোৱা হৈ গুচি গল ইমান দিনে তেওঁলোকৰ যিটো ভয় তেওঁলোকক দবাই ৰাখিছিল ইমানে যিটো ভয় তেওঁলোকক দমাই ৰাখিছিল এই ভয় তেওঁলোকে ভাঙি যোৱা যেন অনুভৱ কৰিলে কিয় তেওঁলোকে দেখিলে যে তেওঁলোকৰ মাজৰ নোহোৱাৰ পাছতো ব্ৰিটিছে ভাবুকি দিয়াৰ পিছতো এই মহাত্মা গান্ধী নামৰ মানুহজনে মোহনদাস কৰমচাঁদ গান্ধী নামৰ মানুহজনে তেওঁলোকৰ লগত থাকি তেওঁলোকৰ সপক্ষে ব্ৰিটিছৰ বিৰুদ্ধে যুঁজিবলৈ ওলাই আহিছে গতিকে সেই মানুহজনক বিপদত পৰিবলৈ তেওঁলোকে দিব খোজা নাছিল আৰু দ্যাটস ওয়াই দে ডিসাইডেড টু ফাইট এতিয়া for the first time in India the government dropped the case against Gandhi after he pleaded a conflict of duties following his conscience over the law ভাৰতৰ ইতিহাসত প্ৰথমবাৰৰ কাৰণে for the first time in India the government dropped the case against Gandhi গান্ধীৰ এগেইনষ্টত যিটো কেছ আছিল সেই কেছখিনি কি কৰি দিয়া হল সেই কেছটো কি কৰি দিয়া হল আঁতৰাই দিয়া হল কিয় আঁতৰাই দিয়া হল কাৰণ মহাত্মা গান্ধীয়ে he pleaded a conflict of duties following his conscience over the law মহাত্মা গান্ধীয়ে সদায় নিজৰ যি বিবেক সেই বিবেকক বহুত বেছি গুৰুত্ব দিছিল আৰু মহাত্মা গান্ধীয়ে এই গোটেই কেছটোত এই খেতিয়কখিনিৰ হৈ ব্ৰিটিছৰ বিৰুদ্ধে এনেকুৱাকৈ যুঁজিছিল যে যাৰ ফলত ইমান বেছি সংগঠিত হ'বলৈ আৰম্ভ কৰিলে মানুহ সংগঠিত হ'বলৈ আৰম্ভ কৰাৰ লগে লগে এই কাৰবাৰটো ব্ৰিটিছক ভয় খুৱালে they didn't want to
face a revolution. তেওঁলোকে বিপ্লৱৰ মুখামুখি হ'ব খোজা নাছিল। গতিকে বিপ্লৱৰ মুখামুখি হ'ব নোখোজা বিপ্লৱৰ এৰাই চলিবৰ কাৰণে, বিপ্লৱক এৰাই চলিবৰ কাৰণে, অৰ্থাৎ বিপ্লৱ চলা মানে তাত লোকচান হোৱা, ঠিক আছে। গতিকে সেই বিপ্লৱৰ পৰা হাত সাৰি থাকিবলৈকে ব্ৰিটিছে কি ডিচাইড কৰিলে, মহাত্মা গান্ধী এগেইনষ্টত যি কেছ আছিল সেই কেছসমূহ ড্ৰপ কৰাৰ ব্যৱস্থা। আৰু ইট বিকেম এজ এ ভিক্টৰী। এই ভিক্টৰীটো কেনেকৈ আহিল, গান্ধী এগ্ৰিড টু আ 25% ৰিফাণ্ড ফ্ৰম দ্য লেণ্ডলৰ্ড। যিখিনি লেণ্ডলৰ্ড আছিলে এই লেণ্ডলৰ্ডখিনিয়ে পিজেণ্টখিনি 25% ঘূৰাই দিবলৈ মান্তি হ'ল। তেওঁলোকৰ যি ধন লৈছিল সেই ধনৰ 25% ঘূৰাই দিবলৈ মান্তি হ'ল। হয়, 100 টকা তুমি কেছ জিকিছা, তুমি 100 টকাৰ 100 টকাই ল'ব পাৰা, কিন্তু ব্ৰিটিছে 25 অফাৰ কৰিছে আৰু তুমি 25 লৈ লৈছা। Why? The amount of money was less important than the fact that the British landlords were forced to surrender their prestige and authority for the first time. মহাত্মা গান্ধীয়ে জানিছিল যে মই যদিহে 25 টকাতকৈ বেছি বিচাৰো তেন্তে মই কেতিয়াও 25 টকাতকৈ বেছি নাপাম, আৰু ফলত আমি কেছটো হাৰিম, আৰু কেছটো হাৰাৰ লগে লগে ব্ৰিটিছে এই মানুহখিনিৰ ওপৰত, মোৰ ওপৰত বা আমাৰ ওপৰত আৰু বেছি অত্যাচাৰ চলাবলৈ আৰম্ভ কৰিব, আৰু বেছি কঠোৰ হ'বলৈ আৰম্ভ কৰিব। So what did he decide? 25 টকা আমি লৈ লওঁ। এক নম্বৰটো বস্তু হৈছে something is better than nothing, এক নম্বৰটো বস্তু সেইটো। দুই নম্বৰটো বস্তু এই যে পইচা দিব লগা হ'ল, that means কোন দুখী সাব্যস্ত হ'ল, ব্ৰিটিছ দুখী সাব্যস্ত। তো যদিহে একবাৰ ব্ৰিটিছে হাৰ মানিব লগা হৈছে, সেইটো বস্তুৱে ভাৰতীয়সকলৰ মনত কি যোগাব, সাহস যোগাব যে এই ব্ৰিটিছখিনি ইনভিঞ্চিবলটো নহয়, এই ব্ৰিটিছখিনি আনবিটেবলটো নহয়। আৰু সেইটোৱে আমাৰ মহাত্মা গান্ধী কি বিচাৰিছিল, এই পইচাখিনি ঘূৰাই পোৱাটোক লৈ তেওঁ ইমান বেছি মাথা লগোৱা নাছিল। He wanted to do only one thing. He wanted to instill courage. সাহস তেওঁ এই মানুহখিনিৰ মাজত জগাই তুলিব খুজিছিল, ভয়ক আঁতৰাব খুজিছিল, আৰু যি সাহস মানুহৰ অন্তৰত থাকে সেই সাহসক তেওঁ জগাই তুলিব খুজিছিল। আৰু সেইটো কৰিবলৈকে গান্ধী ডিচাইডেড টু ডু হোৱাট, গান্ধী ডিচাইডেড টু টেক 25%। আৰু ইয়াৰ ফলত ব্ৰিটিছে মানি ল'ব লগা হ'ল যে ব্ৰিটিছসকল দুখী আছিল, ব্ৰিটিছসকলৰ ভুল আছিল, আৰু এই কাৰবাৰটো দেখি পেলাই যিখিনি দেশী মানুহ আছিলে, দেশী পিপল, সেই মানুহখিনিৰ মনত ব্ৰিটিছৰ বিৰুদ্ধে যি ভয় আছিল সেই ভয় লাহে লাহে নোহোৱা হ'বলৈ আৰম্ভ কৰিলে। Within a few years, the British planters abandoned their states and sharecropping disappeared. আৰু ফলত যেতিয়া এই মানুহখিনিক ব্ৰিটিছে আৰু কণ্ট্ৰল কৰি ৰাখিব নোৱাৰা হ'ল, খুব কম দিনৰ ভিতৰতেই ব্ৰিটিছ যিসকল প্লেণ্টাৰ আছিল, ব্ৰিটিছ যিসকল খেতিয়ক বা ব্যৱসায়ী আছিল, তেওঁলোকে এই ঠাইবোৰ এৰি গুচি যাব লগা হ'ল। আৰু এই ঠাইবোৰ এৰি গুচি যোৱাৰ লগে লগে যি শ্বেয়াৰ ক্ৰপিং, ডেট মিনছ আধিয়াৰ চিষ্টেম চলি আছিল, যাৰ জৰিয়তে খেতিয়কসকলৰ ওপৰত শোষণ বা শাসন চলি আহিছিল, সিও নোহোৱা হৈ গুচি গ'ল। এতিয়া মহাত্মা গান্ধীয়ে আচলতে তাত কি কৰিছিল, মহাত্মা গান্ধীয়ে কেৱল পলিটিকেল ভিক্টৰীৰ কাৰণে তালৈ যোৱা নাছিল। মহাত্মা গান্ধীয়ে গোটেই সমাজখনত এটা পৰিৱৰ্তন আনিব খুজিছিল। সেই পৰিৱৰ্তনৰ এটা ইনিচিয়েটিভ হিচাপে তেওঁ কি ল'লে, হি অপেন প্ৰাইমেৰী স্কুলছ ইন 6 villages, ডেট মিনছ এডুকেশ্যন। তেওঁ এই মানুহখিনিক কি কৰিব বিচাৰিলে, শিক্ষিত কৰিব বিচাৰিলে। তেওঁৰ যি ৱাইফ কস্তুৰবা গান্ধী, সেই কস্তুৰবা গান্ধীয়ে মানুহখিনিক চাফ চিকুণকৈ থাকিবলৈ শিকালে, কমিউনিটি চেনিটেশ্যন, হাইজিন। কাৰণ এই মানুহখিনিক যদিহে সুস্থ কৰি ৰাখিব লগা হয় তেন্তে তেওঁলোকৰ স্বাস্থ্যও ভালে থাকিব লাগিব। এই মানুহখিনিক যদিহে শক্তিশালী কৰিব লগা হয় তেন্তে এই মানুহখিনিক যি শৰীৰ, যি স্বাস্থ্য, তাকো সবল কৰি ৰাখিব পাৰিব লাগিব। ডেট ৱাজ গান্ধীজ আইডিয়া, ডেট ৱাজ গান্ধীজ কনচেপ্ট। অ'কে, তাৰে এটা ইনিচিয়েটিভ হিচাপে কস্তুৰবা গান্ধীয়ে পাৰ্চনেল হাইজিনৰ কমিউনিটি চেনিটেশ্যন শিকাবলৈ আৰম্ভ কৰিলে। A volunteer doctor treated the sick with basic medicines, আৰু ডক্টৰে আহি পেলাই মানুহখিনি ট্ৰিটমেণ্ট কৰিবলৈ আৰম্ভ কৰিলে। এই সকলোখিনি বস্তুৱে এই যি মানুহ, চম্পাৰণৰ যিখিনি মানুহ বা বিহাৰৰ যিখিনি পিছপৰা অঞ্চলৰ যিখিনি মানুহ, সেই মানুহখিনিৰ মাজত এটা মডাৰ্ণ চেঞ্জ আনিবলৈ আৰম্ভ কৰিলে, পৰিৱৰ্তন আহিল, পজিটিভ চেঞ্জ আহিবলৈ আৰম্ভ কৰিলে। আৰু এইখিনি মহাত্মা গান্ধীয়ে কিয় কৰিছিল, কাৰণ হি ৱান্টেড টু ডু চাম ছ'চিয়েল ৰিফৰ্ম। তেওঁ জানিছিল যে যদিহে মানুহখিনিৰ মাইণ্ডছেট সলনি নহয়, যদিহে মানুহখিনিৰ লিভিং ষ্টেণ্ডাৰ্ড যদিহে সলনি নহয়, তেতিয়াহ'লে আকৌ ব্ৰিটিছ আহিব বা বেলেগ আহিব যিয়ে এই মানুহখিনি আকৌ দমাই ৰাখিব। উই নিড টু মেক দেম ষ্ট্ৰং এনাফ। আৰু এই মানুহখিনিক তেওঁ ষ্ট্ৰং কৰিবৰ কাৰণে এই এনেকুৱা ধৰণৰ ইনিচিয়েটিভবোৰ ল'বলৈ আৰম্ভ কৰিছিল। এতিয়া তাতে আমি আৰু কি দেখিবলৈ পাওঁ, চেল্ফ ৰিলায়েন্স, দ্য লেচন অফ চেল্ফ ৰিলায়েন্স, আত্মনিৰ্ভৰশীলতা। অ'কে, চাৰ্লছ ফ্ৰিয়াৰ এণ্ড্ৰিউ, যি CF এণ্ড্ৰিউ নামেৰে জনাজাত, গান্ধীৰ এজন ইংলিছ ফলোৱাৰ আছিল। সেই গান্ধীৰ ইংলিছ ফলোৱাৰজনে তেওঁক সহায় কৰিবলৈ আগবাঢ়ে যে মই আপোনাৰ যি ইনিচিয়েটিভ, সেই ইনিচিয়েটিভত সহায় কৰোঁ। বাট গান্ধী ৰিজেক্টেড হিজ হেল্প টু টিচ দ্য লয়াৰ্ছ এ লেচন ইন চেল্ফ ৰিলায়েন্স।
এই যে CF এন্ড্ৰিউ লিগেল বেটলত ব্ৰিটিছৰ বিৰুদ্ধে গান্ধীক সহায় কৰিবলৈ ওলাই আহিছিল কিন্তু মহাত্মা গান্ধীয়ে তাক ৰিফিউজ কৰিছিল কিয় প্ৰথম কথা এজন ব্ৰিটিছে বেলেগ এজন ব্ৰিটিছৰ বিৰুদ্ধে যুঁজাটো তেওঁ বিচৰা নাছিল তেওঁ বিচাৰিছিল যে আমাৰ এজন ভাৰতীয় উকিলে এই ব্ৰিটিছৰ সিস্টেমটোৰ বিৰুদ্ধে যুঁজক আৰু জিকক আত্মনিৰ্ভৰশীলতা যদিহে এজন ভাৰতীয় উকিলক ব্ৰিটিছৰ বিৰুদ্ধে যুঁজা দেখে তেতিয়াহে আমাৰ ভাৰতীয়সকলৰ মনত কি আহিব সাহস আহিব আমাৰ ভাৰতীয়সকলৰ মনতো দম আহিব সেই দম সেই সাহসেই মহাত্মা গান্ধীয়ে জগাব বিচাৰিছিল টু উইন দ্য বেটল ফৰ ফ্ৰীডম Indians had to trust their own strength and not rely only on an Englishman as a prop গতিকে কেৱল চম্পাৰণৰ সেই যুদ্ধখন চম্পাৰণতে সীমাবদ্ধ হৈ থকা নাছিল অলৰেডি তাত কি আহিবলৈ গোটেই ভাৰতত কি বলিবলৈ আৰম্ভ কৰিছিল ফ্ৰীডম ষ্ট্ৰাগল স্বাধীনতা সংগ্ৰামৰ যি বতা সেই বতা বলিবলৈ আৰম্ভ কৰিছিল এই স্বাধীনতা সংগ্ৰামত যদিহে আমি নিজে নিজৰ ওপৰত বিশ্বাস ৰাখিব নোৱাৰো আমি যদিহে নিজে নিজক শক্তিশালী ৰূপত তুলি ধৰিব নোৱাৰো তেন্তে ব্ৰিটিছে আমাৰ যি স্বাধীনতা সেই স্বাধীনতা কিয় ঘূৰাই দিব মহাত্মা গান্ধীৰ মনত সেই কুৱেশ্যনটো চলি আছিল গতিকে মহাত্মা গান্ধীয়ে বুজাইছিল যে এই সৰু এখন যুদ্ধ জিকিবৰ কাৰণে যদিহে আমি আজি এজন ব্ৰিটিছৰ সহায় লৈ লওঁ তেতিয়া আমি কেতিয়াও সেই ডাঙৰ যুদ্ধখন জিকিবগৈ নোৱাৰিম ফ্ৰীডম ষ্ট্ৰাগল স্বাধীনতা আমি ঘূৰাই আনিব নোৱাৰিম দ্যাটছ ৱাই হি ৰিফিউজড হেল্প অফাৰ্ড বাই CF এন্ড্ৰিউ এতিয়া এই গোটেই চেপ্টাৰটোৰ পৰা কুৱেশ্যন কি আহিব পাৰে describe the role played by Rajkumar Shukla in the Champaran movement why is he described as being resolute বাৰে বাৰে আহি থকা কুৱেশ্যন পঢ়া নপঢ়া নুশুনা এজন মানুহ এই মানুহজনক মহাত্মা গান্ধীয়ে মানা কৰি দিয়াৰ পিছতো এই মানুহজনে হাৰ নামানিলে তেওঁ পিছে পিছে ঘূৰি ফুৰিল মহাত্মা গান্ধী জলৈ গ'ল তালৈকে ৰাজকুমাৰ শুক্লাও গ'ল আৰু অৱশেষত সেই মানুহজনক চম্পাৰণলৈ আনিহে তেওঁ ক্ষান্ত হ'ল গতিকে তেওঁৰ সেই ৰিজলিউট কেৰেক্টাৰটোৰ বিষয়ে ইয়াত লিখিব লাগিব The Battle of Champaran is won. Explain the context in which Gandhi made this statement. কি সেই মানুহকেইজনৰ পৰা পইচা ঘূৰাই পোৱাটোত কি মহাত্মা গান্ধী সুখী হৈছিল নহয় মহাত্মা গান্ধীয়ে এইটো কথাক লৈ সুখী হৈছিল যে এই ঘটনাটোৱে আচলতে ব্ৰিটিছক এইটো মানি ল'বলৈ বাধ্য কৰালে যে তেওঁলোক ভুল আছিল আৰু ভাৰতীয় মানুহখিনিৰ মনত এই বিশ্বাসটো দিয়ালে যে ব্ৰিটিছ সদায় শুদ্ধ নহয় ব্ৰিটিছ সৰ্বশক্তিমান নহয় আমি যথেষ্ট শক্তিশালী আমি কেৱল নিজৰ ওপৰত বিশ্বাস ৰাখিলে হৈ গ'ল সেই কথাটোকে তেওঁ বুজাব খুজিছিল আৰু সেই ঘটনাটোৱে আলটিমেটলি সেই কামটো কৰাত সহায় কৰিছিল Describe the social and cultural work done by Gandhi in the Champaran village to improve the life of the poor peasants আৰু এই কথাখিনি মই অলৰেডি ডিসকাস কৰি আহিছো তাত শিক্ষাৰ ক্ষেত্ৰত তেওঁ কাম কৰিছিল স্বাস্থ্যৰ ক্ষেত্ৰত কাম কৰিছিল ঠিক আছে বা গোটেই সোশিয়াল এটা ৰিফৰ্ম তেওঁ আনিবলৈ চেষ্টা কৰিছিল Why did Gandhi agree to a settlement of only 25% refund to the farmers? What was the significance of that victory? Education got connected. How did the Champaran episode become a turning point in Gandhi's life and the Indian struggle for independence? ইয়াৰ আগলৈকে চম্পাৰণৰ এই ঘটনাটোৰ আগলৈকে মহাত্মা গান্ধী ইমান বেছি এটা সিগনিফিকেন্ট নাম নাছিল সৰ্বভাৰতীয় নেশ্যনেল প্ৰেক্ষাপটত নেশ্যনেল সিনাৰিঅত আৰু এই ঘটনাটোৰ পিছতে আচলতে মহাত্মা গান্ধীক সকলোৱে জনা হৈছিল সকলোৱে চিনি পোৱা হৈছিল আৰু মহাত্মা গান্ধীৰ যি লিডাৰশ্বিপ কোৱালিটি সেই লিডাৰশ্বিপ কোৱালিটিক সকলোৱে মানি লৈছিল সমগ্ৰ দেশে মানি লৈছিল গতিকে এই যি চম্পাৰণ এপিসোড সেই চম্পাৰণ এপিসোডে কেৱল গান্ধীৰ জীৱনতে নহয় ইণ্ডিয়াৰ ইণ্ডিপেণ্ডেন্স ষ্ট্ৰাগলটো সাংঘাতিক ৰোল প্লে কৰিছিল আনসাৰবোৰ লিখিবলৈ টান হ'ব যেন লাগিছে নেকি go and buy the PDF এই পিডিএফত যিখিনি কোৱেশ্যন আছে যিখিনি কোৱেশ্যন আমি তোমালোকৰ কাৰণে প্ৰস্তুত কৰি উলিয়াইছো সেইখিনি বস্তু বাদ দি বেলেগ একোৱে নাই সেই বস্তুখিনি বাদ দি বেলেগ একোৱে নাই ওকে ঠিক আছে হৈ গ'ল বুজি পাইছানে এই চেপ্টাৰটো বুজি পাইছানে নাই পাইছানে ওকে ঠিক আছে তেলে মই নেক্সট লৈ যাও নেক্সট চেপ্টাৰটো মই যেটো এপত মই পঢ়োৱা নাছিলো কিন্তু মই তোমালোকৰ লগত কথা পাতিম এতিয়া মেমৰিজ অফ ছোটা সাহেব ইয়াত আমি এজন ব্ৰিটিছৰ কথা পাতো এই ব্ৰিটিছৰ নাম হৈছে জন ৰনট্ৰি so John Rowntree was the last senior conservator of forest of Assam under British rule British governmentor John Rowntree নামৰ এই মানুহজন আছিল ব্ৰিটিছ গভৰ্ণমেণ্টৰ একেবাৰে শেষৰজন সিনিয়ৰ কনজাৰভেটৰ অফ ফৰেষ্ট অফ আসাম তেওঁক ছোটা সাহিব বুলি মতা হৈছিল কিয় কাৰণ ৰনট্ৰি এজন জুনিয়ৰ অফিচাৰ আছিল গতিকে কলোনিয়েল এডমিনিষ্ট্ৰেশ্যনৰ দ্যাট মিন্স ব্ৰিটিছে ভাৰতক যেনেকৈ শাসন কৰিছিল তেওঁলোকে আৰু বেলেগ বেলেগ ঠাইত কলনি পাতিছিল সো ভাৰতলৈ আহি ভাৰতত কলনি পাতি এই মানুহখিনি শাসন কৰিবৰ কাৰণে তেওঁলোকে যিবোৰ পোষ্ট ক্ৰিয়েট কৰিছিল সেই পোষ্টবোৰৰ একেকৈ তলখাপৰ যিবোৰ পোষ্ট সেই পোষ্টবোৰত কাম কৰা মানুহক বুজাবলৈ ছোটা সাহিব শব্দটো ব্যৱহাৰ কৰা হৈছিল এতিয়া ইয়াত আমি যিখন ঠাইৰ কথা পাতিম সেই ঠাইখন হৈছে কলোনিয়েল আসাম
What does colonial Assam mean? That means Britishৰ শাসনৰ তলত থকা অসমখনৰ কথা সেই সোৱা সময়ৰ কথা আমি পাতিম আৰু ইয়াত আমি যিখিনি ঠাইৰ কথা পাতিবলৈ গৈ আছো মেইনলি আমি ইয়াত গুৱাহাটীৰ কথা পাতিম আৰু অসমৰ দুই এটা ফৰেষ্ট ৰিজাৰ্ভৰ কথা পাতিম কাৰণ এই মানুহজন যিজন মানুহে এই পাঠটো লিখি উলিয়াইছে তেওঁ নিজেই সিনিয়ৰ কনজাৰভেটৰ অফ ফৰেষ্ট হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে এতিয়া ইয়াত এই চেপ্টাৰটোত কুৱেশ্যনৰ ক্ষেত্ৰত এক গুৰুত্ব দিয়া বস্তু এটা হৈছে ব্ৰহ্মপুত্ৰ the mighty Brahmaputra the river that means the Brahmaputra was a vast shifting expanse of water with dangerous whirlpools during monsoons no breezes existed crossing Guwahati to the north bank was a major task tetia enukwa kunor dolong nasil ji dolongor joriote ki par hobo pora jay gute heri par hobo pora jay Brahmaputra nikhon par hobo pora jay gotike Brahmaputra par hote eta সাংঘাতিক কষ্টকৰ দুঃসাহসিক কাম আছে ওকে যিখিনি সময়ৰ কথা আমি পাতি আছো গতিকে এই দলং পাৰ হ'বৰ কাৰণে কি ব্যৱহাৰ কৰা হৈছিল এতিয়া মই সাম কিমানে মাৰনাওৰ নাম শুনিছ ক মাৰনাওৰ নাম কিমানে শুনিছ বা কিমানে দেখি পাইছ ক মাৰনাও কিমানে দেখি পাইছ টেল মি মাৰনাও কিমানে দেখা পাইছ মাৰনাও কিমানে দেখা পাইছ মাৰনাও কিমানে দেখা পাইছ পাইছনে কোনোবাই দেখিছ নাই দেখা সো মাৰনাও ময়ো বহুত সৰুতে দেখা কিন্তু মাৰনাও মোৰ যিমান দূৰ মনত আছে এনেকুৱা ডাঙৰ নাও জোৰা দি পেলাই তাৰ ওপৰত বস্তু আমি ফেৰী দেখিছো নহয় ঠিক ফেৰী নিচিনাকৈ আচলতে তাৰ ওপৰত হেৰি বান্ধি দিয়া হয় কি হয় মানে এখন সাঙি টাইপৰ বান্ধি দিয়া হয় বা এখন সাং ফৰ্ম কৰা হয় যিখনৰ ওপৰত মানুহ যাব পাৰে বিভিন্ন বস্তু বাহিনী লোকহিয়া লৈ যাব পৰা হয় গুটে মাৰণৰ কনসেপ্টটো আচলতে তেনেকৈ নদী পাৰ হ'ব পৰাকৈ কেবাখনো নাও লগ লগাই পেলাই বন্ধা হয় ওকে A primary mode of transport consisting of two canoes joined by a wooden platform to carry vehicles and people হেইটোৱে অৰ্থাৎ মই এতিয়া জিকাৰ কথা কলো যে দুখন তিনিখন নাও লগ লগাই পেলাই তাৰ ওপৰত এখন wooden platform ৰাখি তাৰ ওপৰত মানুহ পাৰ কৰাবৰ ভেহিকল পাৰ কৰাবৰ কাৰণে যি নাও প্ৰস্তুত কৰি লোৱা হয় তাকে মাৰবোট বুলি কোৱা হয় এতিয়া এই মাৰবোট why it was hard to navigate difficult due to shifting sandbanks in winter and heavy currents in summer মই ঢকুৱাখনৰ লৰা সো হৰুতে মই খুব ডিব্ৰুগড়লৈ অহা যোৱা কৰিব লগা হৈছিল সো তেতিয়া অহা যোৱা কৰোতে আমি দেখিছিলো যে যোৱাবাৰ আহোতে ফেৰীখন য'ত আছিলে তেতিয়া দলং নাছিলে দলং নথকাৰ ফলত আমি ফেৰীৰে পাৰ হ'ব লগা হৈছিল সেই ফেৰীৰে পাৰ হ'বলৈ যাওঁতে সেই ফেৰী ঘাটটো যোৱাবাৰ যি টুকুৰা ঠাইত আছিলে পিছৰবাৰ সেই টুকুৰা ঠাইত নেদেখো তাৰ পিছৰবাৰ আকৌ বেলেগ ফালে যায়গে কিয় কাৰণ ব্ৰহ্মপুত্ৰত পানী যিমানি কমি গৈ থাকে হিমানি ঘাটটো আগুৱাই আনি থাকিব লগা হয় যিমানি পানী বাঢ়ি গৈ থাকে হিমানি ঘাটটো পিছুৱাই নি থাকিব লগা হয় কোনবাৰ খহাই লৈ গুছি যায় কোনবাৰ উটুৱাই লৈ গুছি যায় ঠিক আছে সো এই মাৰনাওৰ ক্ষেত্ৰতো সেই সমস্যাটোৱে খুব বেছি দেখা দিছে গতিকে হেতু একেবাৰে কনভিনিয়েন্ট ব্যৱস্থাটো নাছিল এতিয়া সেই মাৰনাওৰ এক্সপেৰিয়েন্সও আমাক ৰয়ন্ট্ৰি আমাক পাঠটো দেখুৱাইছে এতিয়া গুৱাহাটীৰ ক্ষেত্ৰত তেওঁ বিশেষকৈ পিকক আইল্যান্ডৰ কথা কৈছে পিকক আইল্যান্ড it was located in the middle of the Brahmaputra famous for the Umananda temple থকা যিটো দ্বীপ সেই দ্বীপটোকে কি বুলি কোৱা হৈছে পিকক আইল্যান্ড কোৱা হৈছে পিকক আইল্যান্ড কিয় কাৰণ ময়ূৰ চৰাই নিচিনা right sacred monkeys Roundtree describes the monkeys on the island as sacred fed by priests and pilgrims য'ত মন্দিৰ থাকে ভাৰতীয় বুলিয়ে নহয় পৃথিৱীৰ বেলেগ ঠাইতো য'ত মন্দিৰ আছে তাত সাধাৰণতে বান্দৰ দেখিবলৈ পোৱা যায় বান্দৰ দেখিবলৈ পোৱাৰ লগত মই নাভাবো যে বহুত বেছি কিবা ৰিলিজিয়াছ কানেকশ্যন আছে তাৰ কাৰণটো এইটো হ'ব পাৰে যে বান্দৰে ফলমূল খাই ভাল পায় গতিকে ফলমূল মন্দিৰত পৰ্যাপ্ত পৰিমাণে থাকে গতিকে হেতু কাৰণটো হয়তো থাকিব পাৰে দুই নম্বৰটো বস্তু মন্দিৰসমূহ সাধাৰণতে প্ৰাকৃতিক পৰিৱেশ এটাত থাকে গছ-গছনি থাকে গতিকে সেই কাৰণেও বান্দৰ থাকিব পাৰে পাহাৰীয়া ঠাইত সাধাৰণতে মন্দিৰ থাকে গতিকে সেই কাৰণেও বান্দৰ থাকিব পাৰে আৰু যিয়ে নহওক এই পিকক আইল্যান্ডত যিসমূহ বান্দৰ দেখিবলৈ পোৱা গৈছিল সেই বান্দৰবোৰক ৰন্ট্ৰিয়ে সেক্ৰেড দ্যাট মিন্স পবিত্ৰ বান্দৰ বুলি কৈছে কাৰণ এই পবিত্ৰ বান্দৰখিনিক তাত কোনে ডাঙৰ দীঘল কৰিছিল যিবোৰ প্ৰিষ্ট আছিল দ্যাট মিন্স যিবোৰ পূজাৰী আছিল আৰু সেই পূজাৰীবোৰৰ লগতে বাকি যিসকল তালৈ যোৱা ভক্ত আছিল সেই ভক্তসকলে খুৱাই বুৱাই ইহঁতক ডাঙৰ কৰিছিল আৰু সেই কাৰণে এই মন্দিৰৰ বান্দৰখিনিকো তেওঁ সেক্ৰেড বুলি কনসিডাৰ কৰিছিল নৰ্থ গুৱাহাটী
গুৱাহাটীত থকা মানুহখিনিয়ে নৰ্থ গুৱাহাটীৰ বিষয়ে জানে, উত্তৰ গুৱাহাটীৰ বিষয়ে জানে। It is featured a quiet circuit house with beautiful views and vast estates and gardens. ইয়াত আমাক এটা circuit house ৰ কথা কোৱা হৈছে, যিটো circuit house নৰ্থ গুৱাহাটীত আছে। Chung bungalows, forest houses built on stilts, raised platforms to avoid dampness and floods. Chung bangla, চাংঘৰ বনোৱা হৈছিল। এই বাংলাবোৰ খুটা পুটা হৈছিল, খুটা পুটি তাৰ ওপৰত ধুনীয়াকৈ এটা ঘৰ সজাই তোলা হৈছিল এই ব্ৰিটিছ চাহাবসকলৰ কাৰণে। আৰু কি কাৰণে এনেকুৱা ধৰণে বনোৱা হৈছিল, যাতে বোকা পানী বানপানী এইবোৰৰ পৰা এই মানুহখিনিয়ে কোনো সমস্যা নোহোৱাকৈ তাত থাকিব পাৰে। মানস চেংচুৰীলৈ যেতিয়া ৰন্ত্ৰী গৈছিল তেতিয়া কি হৈছিল, this location was situated on the border of Assam and Bhutan. গতিকে মানস চেংচুৰী ক'ত আছে বুলি যদিহে সোধে আমি কি ক'ব লাগিব, আসাম আৰু ভূটানৰ মাজত আছিল। Traveling on elephant back was the only way to navigate through thick jungles. এই মানস চেংচুৰী যি ঘন হাবি আছিল, সেই ঘন হাবিৰ মাজে পাৰ হ'বলৈ কেৱল এটাই অপচন আছিল, সেই অপচনটো কি আছিল, হাতীৰ পিঠিত উঠি যোৱা। Rountree mentions an exciting encounter with a rhinoceros. এই ঘটনাটো আহিব পাৰে, ৰাইনো গণৰ লগত কি ঘটিছিল সেই বিষয়ে পাঠটোত অবভিয়াছলি আছে, আমাৰ পিডিএফত আছে, গো ইয়াৰ। Elephants, he distinguishes between makhanas, that means taskless, যাক আমি মখনা বুলি কওঁ, ঠিক আছে, মখনাস, taskless males and taskers. So taskers মানে কি, টাস্ক হাতীৰ যিটো দাঁত, যিখিনিৰ দাঁতি নাথাকে সেইখিনিক মখনা বুলি তেওঁ নাম দিছে, আৰু যিখিনি থাকে সেইখিনিক টাস্কাৰ বুলি কৈছে। ওকে, এইখিনি তেওঁ মানস চেংচুৰীৰ বিষয়ে তেওঁ কি কৰিছিল, আমাক এটা ধাৰণা দিবলৈ চেষ্টা কৰিছিল। ইয়াত এই ফ্লাডক লৈ পেলাই বহুত কুৱেশ্যন আহে। ফ্লাড কিয় হয়? অবভিয়াছলি অসমত মনচুন যেতিয়া আহে বহুত বেছি বৰষুণ হ'বলৈ আৰম্ভ কৰে, অসম এখন নদী প্ৰধান ঠাই, গতিকে ইয়াত এই নদীবোৰ অভাৰফ্ল' হ'বলৈ আৰম্ভ কৰে, তাৰ ফলত অসমৰ বিভিন্ন ঠাইত, ৰাজ্যখনৰ বিভিন্ন ঠাইত বানপানী হয়। সেইটো আগতেও হৈছিলে, এতিয়াও হয়। ওকে, মনচুন ছিজনত roads became muddy, tracks or were completely submerged. এই যিবোৰ বানপানীৰ ফলত মনচুন ছিজনত পানীয়ে কি কৰে, গোটেই ৰাস্তা পদূলি ডুবাই পেলাই। Regular feature, flood is a regular feature and was a regular feature on the north bank, made travel risky and isolated forest officers. গতিকে এই ফৰেষ্ট অফিচাৰ হিচাপে অসমৰ ইমূৰৰ পৰা সিমূৰলৈ ঘূৰি ফুৰিব লগা হৈছে। কিন্তু এই বানপানীৰ ছিজনত, ডেট মিনছ মনচুন ছিজনত, যিকোনো মানুহৰ কাৰণে ট্ৰেভেল কৰাটো বিৰাট কষ্টকৰ কাম হৈ পৰিছিল। এতিয়াৰ নিচিনা ৰাস্তাটো নাছিল তেতিয়া। এনভাইৰনমেণ্টটো কেনেকুৱা আছিল তেতিয়া, ভেৰি হিউমিড, ডেম্প এণ্ড ফুল অফ ইনচেক্টছ, yet Rountree maintained a deep appreciation for the landscape. গতিকে বিভিন্ন সমস্যাৰ মাজত অসমখন থকাৰ পিছতো ৰন্ত্ৰীয়ে কিন্তু অসমক বেয়া পোৱা নাছিল, অসমক তেওঁ বিৰাট ভাল পাইছিল, আৰু গোটেই যিমানটো তেওঁৰ কাহিনী তেওঁ ক'লে, সেই গোটেই কাহিনীটোত তেওঁ অসমক কেৱল প্ৰশংসাই কৰিছিল। অসমৰ যি প্ৰাকৃতিক সৌন্দৰ্য, অসমৰ যি লেণ্ডস্কেপ, সেই সমগ্ৰ লেণ্ডস্কেপক তেওঁ পৃথিৱীৰ ক'তো দেখিবলৈ নোপোৱা এক এক্সপিৰিয়েঞ্চ হিচাপে তেওঁ আমাক দি থৈ গৈছে, বা তেওঁ আমাক কৈ থৈ গৈছে। এতিয়া কুৱেশ্যন কি আহিব পাৰে, ডেছক্ৰাইব দ্য অথৰছ একাউণ্ট অফ দ্য ৰিভাৰ ব্ৰহ্মপুত্ৰ এণ্ড দ্য মাৰ বোট এজ গিভেন ইন দ্য মেমৰিজ অফ চটা চাহিব। গতিকে মাৰ নাও আৰু ব্ৰহ্মপুত্ৰ নদীৰ বিষয়ে ডেছক্ৰাইব কৰিবলৈ আহিব পাৰে। Give a detailed description of the Guwahati and the significance of the Peacock Island as observed by John Rountree. 2 marks, 3 marks, 4 marks, 5 marks, যি marks কুৱেশ্যন নহওক, Peacock Island যদি সেই চেপ্টাৰটোৰ পৰা অহা নাই, that means এই চেপ্টাৰটোৰ ক্ষেত্ৰত এটা সাৰপ্ৰাইজিংলি কুৱেশ্যন নহা কাম হৈ গৈছে। ওকে, Question number 3, describe the author's visit to the Manas Sanctuary. গতিকে তাৰ বিষয়ে আমি ডিটেইলত লিখিব লাগিব। The floods in Assam were a major challenge for a forest officer. Why? Obviously, এগৰাকী ফৰেষ্ট অফিচাৰ হিচাপে তেওঁ যিমানখিনি অসুবিধা পাইছিল মনচুন ছিজনত, সেইখিনি বস্তুৰ বিষয়ে আমাক ইয়াত সুধিছে। Give an account of the different modes of transport mentioned by John Rountree in his memoirs. How do they reflect the geographical conditions of Assam during the colonial period? অসমৰ বেলেগ বেলেগ ঠাই, অৰ্থাৎ তুমি পাহাৰলৈ যাবলৈ যি ব্যৱহাৰ কৰিবা, হাবিৰ মাজে যাবলৈ সেই একে বস্তুৱে ব্যৱহাৰ কৰিবা নেকি, নদীলৈ যাবলৈ একে বস্তু ব্যৱহাৰ কৰিবা নেকি, নকৰা, বেলেগ বেলেগ তুমি যাতায়াত বা বেলেগ বেলেগ ট্ৰেন্সপৰ্টেশ্যন তুমি ব্যৱহাৰ কৰিবা, ৰাইট? গতিকে সেই কলনিয়েল আছামতনো কেনেকুৱা ধৰণৰ যাতায়াতৰ ব্যৱস্থা আছিল, সেয়া জন ৰন্ট্ৰীয়ে আমাক এই পাঠটোত এটা আইডিয়া দিছে। গতিকে তাৰ বিষয়ে আমাক থুলমূলকৈ লিখিব কৈছে। এণ্ড দেৰ আৰ সেভাৰেল আদাৰ কুৱেশ্যনছ। মই প্ৰতিটো চেপ্টাৰৰ পৰা কেৱল কেইটামান এনেকুৱা কুৱেশ্যন লৈ আহিছো যিকেইটাই পাঠটোৰ মূল ভাৱটোক তোমালোকৰ আগত তুলি ধৰাত সহায় কৰে বা পৰীক্ষাত তোমালোকক সাজু হোৱাত সহায় কৰে। কিন্তু যিবোৰ কুৱেশ্যন আমি আৰু চাব লাগিব সেইবোৰ পিডিএফটোত আছে। গতিকে আই হোপ তোমালোকে পিডিএফটো পাৰচেজ কৰিবা, আৰু পিডিএফটো পাৰচেজ কৰি আজিৰ পৰা পঢ়িবলৈ আৰম্ভ কৰিবা। অলৰেডি বহুতে লৈছে, আমি পিডিএফটো আপলোড কৰা চাগে 2 ঘণ্টা 3 ঘণ্টা হোৱা নাই, এণ্ড আই ডাউট যে এতিয়ালৈকে প্ৰবেবলি বহুত হাজাৰ ষ্টুডেণ্টে অলৰেডি এনৰোল কৰি লৈছে। আৰু इतना पैसा भी नहीं चाहिए यार, ठीक है, भगवान ने करात सब कुछ है, दौलत है, शहरत है, बहुत पैसा है,
একাউণ্টত প্ৰায় 20-22 টকা মান আছে, পাৰ্চত প্ৰায় খুচৰিলে 18-19 টকা ওলাই যাব, গতিকে তাতকৈ বেছি পইচা মোক নালাগে, ঠিক আছে। গতিকে কেৱল 99 ৰুপিজত ৰখা হৈছে, যিসকলে PDF ল'ব বিচাৰো go and check it out, okay? এতিয়া আমি টেক্সটৰ শেষৰটো প্ৰোজ চেপ্টাৰলৈ যাম, that is going places যেনেকৈ আমি মুকেশ আৰু সাহেবে আলমৰ মাজত কি কৰিছিলো, এটা ডিফাৰেন্স আমি দেখুৱাইছিলো, এটা কন্ট্ৰাষ্ট আমি পাইছিলো। সিমিলাৰলি ইয়াতো দুগৰাকী ছোৱালীৰ মাজৰ কন্ট্ৰাষ্ট আমি দেখিবলৈ পাম, সোফি ভাৰ্চেছ জেনসি। তো সোফি কেনেকুৱা আছিল? সোফি আছিল এজনী ক্ৰনিক ডে ড্ৰিমাৰ। She wants to escape her dull working class reality, dreams of opening a boutique, being an actress or a fashion designer. সোফি একদম ডুনিছলা, মই আগলে হিৰো হৈ যাম, মই আগলে হিৰোইন হৈ যাম, মই আগলে ৰোলছ ৰয়েছ চলাম, মই আগলে ইনফ্লুৱেঞ্চাৰ হৈ পেলাই কোটি টকা ঘটিম, মই ফৰেন ট্ৰিপ কৰিম, কিবা কিবি সকলো ডে ড্ৰিমিং, সকলো ডে ড্ৰিমিং। হয়তো অসম্ভৱ নহয়, কিন্তু যিটো পৰিস্থিতিত তই আছ বা মই আছো, এই বস্তুবোৰ ইমাজিন কৰাটো ডে ড্ৰিমিং, অৰ্থাৎ অবাস্তৱ বা অলিক যেন লাগে। চ' যি এটা লোৱাৰ মিডল ক্লাছ বেকগ্ৰাউণ্ডৰ পৰা সোফি বা জেনচিৰ নিচিনা ছোৱালীখিনি আহিছিল, সেই অৱস্থাত নিজকে এগৰাকী সাংঘাতিক ধনী, সাংঘাতিক সাকসেসফুল মানুহ হিচাপে ইমাজিন কৰাটো বা এটা সফিষ্টিকেটেড লাইফ ইমাজিন কৰাটো এটা আনৰিয়েলিষ্টিক কাৰবাৰেই আছিল, এটলিষ্ট ফৰ জেনচি। জেনচিয়ে সোফিৰ সেই যি ডিজায়াৰ, সেই যি এম্বিশন, সেই এম্বিশনক কোনো কাৰণতে ছাপোৰ্ট কৰিব পৰা নাছিল। সোফিৰ যি ডে ড্ৰিমিং কাইণ্ড অফ মাইণ্ডছেট আছিল বা লাইফষ্টাইল আছিল, জেনচি সম্পূৰ্ণ ডিফাৰেণ্ট আছিল। জেনচি ৱাজ ৰিয়েলিষ্টিক, জেনচি ৱাজ প্ৰেক্টিকেল। She knows they are earmarked for the biscuit factory. She stays grounded in their humble socio-economic truths. তাই জানিছিল যে দুদিনমান পিছতে তাই স্কুল শেষ হোৱাৰ লগে লগে বিস্কিট ফেক্টৰীত কাম কৰিবগৈ লাগিব, আৰু সেই বিস্কিট ফেক্টৰীত কাম কৰি যি টকা উপাৰ্জন কৰিব, সেই টকাৰে তাইক ঘৰ চলোৱাত সহায় কৰিব লাগিব। আৰু এইটোৱে আচলতে সোফিৰো ৰিয়েলিটি। কিন্তু সোফি wanted to escape, সোফিয়ে সেই ঠাইৰ পৰা ওলাই যাব খুজিছিল, কিন্তু জেনচি accepted reality. Jensy was like, now we need to do this thing, we have to do this thing. So Sophie was living in a world of fantasy while Jensy was living in the voice of the common sense. Okay, so question to ki ahibo pare, jodi he moi question loi jao, ek second kot labo yate olabo lage, jodi he moi question loi jao tetia hoyto moi ei question to dekhai dibo parim tohoto. Compare and contrast the characters of Sophie and Jensy. How does their outlook on life differ? Sophie আৰু Jensy এই দুইজনী ছোৱালীৰ যি লাইফ, সেই লাইফ ক'ত কেনেকৈ পৃথক আছিল, কিয় ডিফাৰেন্স আছিল, সিহঁতৰ মাজত কি কি পাৰ্থক্য আছিল, সেইখিনি বস্তু তুমি ইয়াত কি কৰিব লাগিব, এই কুৱেশ্যনটো তুমি লিখিব লাগিব। অ'কে, চ' তাৰপিছত যদিহে আমি তাৰ পিছৰখিনিলৈ যদিহে যাওঁ, এতিয়া সোফিৰ যি ফেমিলি, সেই ফেমিলিটো কেনেকুৱা আছিল? সোফিৰ ফেমিলিৰ এজন দেউতাক আছিল, অবভিয়াছলি হি ৱাজ আ মেনুৱেল লেবাৰৰ। চ' এই সোফিৰ যিগৰাকী দেউতাক, তোৰ মোৰ দেউতাৰ নিচিনাকৈ গোটেই দিনটো কাম কৰি ভাগৰি জুগৰি সন্ধিয়া ঘৰলৈ উভতি অহা এজন মানুহ, যাৰ কেৱল মনত চলি থকা কনচাৰ্ণটো এইটোৱে আছিল যে মই মোৰ ঘৰখনৰ, মই মোৰ পৰিয়ালৰ মানুহখিনিক ভালকৈ ৰাখিব লাগে। সোফিৰ এগৰাকী ককায়েকো আছিল, সেই ককায়েকৰ নাম আছিল জিঅ'ফ, সোফিৰ এল্ডাৰ ব্ৰাদাৰ। আৰু সোফিৰ এই এল্ডাৰ ব্ৰাদাৰ জিঅ'ফেও আচলতে কি হিচাপে কাম কৰি আছিল, এগৰাকী এপ্ৰেণ্টিছ মেকানিক হিচাপে, এগৰাকী এটা গেৰেজত কাম কৰা সহযোগী মেকানিক হিচাপে কাম কৰি আছিল। সোফিয়ে নিজৰ যিসমূহ কথা, এই কথাসমূহ যদিও বা দেউতাকৰ আগত কয়, দেউতাকে সেই কথাবোৰক গুৰুত্ব নিদিয়ে, সোফিৰ ভায়েকে গুৰুত্ব নিদিয়ে, ঠিক আছে, কোনেও গুৰুত্ব নিদিয়ে, সোফিৰ মাকে গুৰুত্ব নিদিয়ে। কিন্তু সোফিয়ে নিজৰ সকলো কথা শ্বেয়াৰ কৰিব পৰাকৈ এটা মানুহ বিচাৰি পাইছিল, কোন? তাইৰ ককায়েক জিঅ'। Sophie shares her secrets only with Geoff because she thinks he travels to unknown places in his silence. He is a bridge to a more exciting world. Sophie was jealous of Geoff's silence. Geoffে এটা সাইলেন্ট লাইফ জীয়াই থাকে। Geoffে না কাৰোবাৰ লগত কথা পাতে, না কাৰোবাৰ লগত উৎপাত কৰে, ৰাতিপুৱা কামলৈ যায় উভতি আহে, আৰু সোফিয়ে ভাবে যে এই সাইলেন্সৰ মাজত ই বিৰাট শান্তিৰে জীয়াই আছে, আৰু সেই শান্তি আমাৰ সোফিৰ কাৰণে এটা সাংঘাতিক জেলাসি কাৰবাৰ, সাংঘাতিক হিংসাৰ কাৰবাৰ। হিংসাৰ কাৰবাৰ কিয়? কাৰণ তাই কতো শান্তি পোৱা নাছিল। তাই মূৰত এনি টাইম ঘূৰি আছিল যে মই এই লাইফৰ পৰা ওলাই যাব লাগে, আই নিড টু লিভ আ ৰিয়েলিষ্টিক লাইফ। আৰু সেই ৰিয়েলিষ্টিক লাইফটো পাবৰ কাৰণে she wanted to open a boutique, she wanted to be a boutique manager, she wanted to be an actress or a model, she wanted to do everything. আৰু এই সকলোবোৰ কাম তাই কেৱল কি কাৰণে কৰিব বিচাৰিছিল? যাতে মই টকা দিম। গতিকে তাইৰ মনত চলি থকা যিবোৰ চিন্তা,
chaos of thoughts সেই সকলোবোৰ তাই কাৰ লগত শ্বেয়াৰ কৰিব পাৰিছিল বিচাৰিছিল নিজৰ যি ককাইক সেই জিঅফৰ লগত so why did Sophie like to share every secret of her only with জিঅফ Sophie নিজৰ প্ৰতিটো সিক্ৰেট কিয় কেৱল জিঅফৰ লগত শ্বেয়াৰ কৰিব খুজিছিল সেই বিষয়ে তোমালোকৰ question আহিব পাৰে and you need to write the answer obviously এটা ইয়াতে এন্ট্ৰি মাৰে আমাৰ হিৰো ডেনি কেজি who was Denny Kesey? Denny Kesey was a young footballer who was very young, who was very prolific and at the same time who was very talented and who was very popular obviously. সকলো বয়সৰ মানুহৰ লগতে মানুহৰ মাজতে পপুলাৰ আছিল কোন ডেনি কেজি এটা সোফি আসলে ডেনি কেজিক ভাল পাইছে মই যেনেকৈ অনুষ্কা শৰ্মাক ভাল পাওঁ কোনোবাই যেনেকৈ শাহৰুখ খানক ভাল পাওঁ কোনোবাই যেনেকৈ কাৰ্তিক আৰিয়ানক ভাল পাওঁ কোনোবাই যেনেকৈ বিৰাট কোহলিৰ ওপৰত ক্ৰাছ like that only Sophie had a big crush on ডেনি কেজি তাৰ ফলত তাই নিজৰ মনত ইমাজিনেশ্যনত থাকোতে সেই ফেন্টাসিৰ পৰাই গৈ পেলাই সোফিয়ে এদিন এটা কাহিনী বনাই পেলাল যে মই ডেনি কেজিক লগ পাইছিলো ডেনি কেজিক লগ পোৱা গোটেই কাহিনীটো তাই এষ্টাব্লিছ কৰিবলৈ যাওঁতে ইটোৰ পিছত সিটো কৈ তাই মিছা কথা ক'ব লগা হ'ল তাইৰ দেউতাকে একেবাৰে বিশ্বাস কৰা নাছিল জিঅফে মানি লৈছিল আৰু সোফিয়ে জেনসিকো কোৱা নাছিল এইখিনি বস্তু তাই প্ৰথমতে কাক কৈছিল কেৱল জিঅফক কৈছিল কাৰণ তাইৰ মনৰ এইটো ধাৰণা আছিল যে জিঅফে মোৰ কথাখিনি মানি ল'ব বাকিখিনি মানুহে হয়তো মোৰ কথাটো উৰাই দিব ইট ওয়াজ আ ষ্টৰী অনলি ইট ওয়াজ আ ষ্টৰী আৰু একেবাৰে শেষত কাহিনীটো ক্লাইমেক্সত আমি গম পাওঁগৈ যে she realizes the meeting was purely a product of her imagination yet she feels the heavy weight of her dull reality return তাই যে সেই ইমাজিন কৰি থাকে কল্পনা কৰি থাকে সপোন দেখি থাকে সেই সপোন সেই কল্পনাই আসলতে তাইৰ যিটো ৰিয়েলিটি সেই ৰিয়েলিটিৰ পৰা তাইক আঁতৰি থকাত সহায় কৰে পলাই থকাত সহায় কৰে but when the time came এটা সময়ত তাই এনেকৈ ভাবিবলৈ আৰম্ভ কৰিলে যেন আজি মই কেনেলটোৰ ওপৰত বহি থাকিম ডেনি কেজি মোক লগ কৰিবলৈ আহিব ডেনি কেজি মোৰ লগত কথা পাতিব but at the end she realized that it was a lie it was a false thing it was a fake thing Denny Kesey was never about to come, never supposed to come. So Denny Kesey যে তাইৰ ইমাজিনেশ্যনত আছিল বা ডেনি কেজিক তাই লগ পোৱাৰ কথা এই সকলোবোৰ যে এটা মেড আপ ষ্টৰী আছিল একেবাৰে শেষত কাহিনীটোৰ শেষত আমি গৈ পেলাই গম পাওঁগৈ এতিয়া ইয়াত কি দেখিবলৈ পোৱা যায় এডোলেসেন্ট ফেন্টাসাইজিং যেতিয়া সৰু কালচোৱাত থাকে মানুহ যেতিয়া সৰু হৈ থাকে কৈশোৰৰ অৱস্থাত থাকে কিশোৰ অৱস্থাত থাকে সেইখিনি সময়ত ফেন্টাসি ৰখা যায় কিবা কিবি বিভিন্ন বস্তু লৈ যেনে মই আগতে খুব সপোন দেখিছিলো যে টিম ইণ্ডিয়াৰ হৈ ক্ৰিকেট খেলিব পালে কেনেকুৱা লাগিব ঠিক আছে দ্যাট ওয়াজ এ ফেন্টাসি সো সেই ফেন্টাসি ফুলফিল কৰিবলৈ মই কি কৰিছিলো তেতিয়া ঘৰত বেট এপাত আছিলে বেট পাত লৈ পেলাই মই শ্যাডো ক্ৰিকেট খেলো ডু ইউ নো শ্যাডো ক্ৰিকেট দ্যাট মিন্স একদম যেন মই 6 মাৰিছো হা মই সেঞ্চুৰী মাৰিছো হাত দাঙিছো ঘূৰাইছো হা মোক যেনিবা কোনোবা স্পিচ লৈছে মানে কোনোবা বাইট লৈছে যে আপুনি কেনেকুৱা অনুভৱ কৰিছে আপুনি ইমান ভাল কেনেকৈ খেলিব পাৰে এটচেট্ৰা মই নিজকে শচীন তেণ্ডুলকাৰ বুলি ভাবি ইন্টাৰভিউ দিছো দিস ইজ ফ্যান্টাসি কমপ্লিটলি ওকে সো হেই কালচোৱাত ফ্যান্টাসি এই কাৰণে আহে কাৰণ আমি নজনাকৈয়ে বা নভবাকৈয়ে আমি এজন পপুলাৰ মানুহক বা এজন ওয়েল নন পাৰ্সনেলিটিক আমি ভাল লাগিবলৈ বা ভাল পাবলৈ বা ফলো কৰিবলৈ আৰম্ভ কৰো আৰু ফলত আমিও তেও নিচিনাই হবগৈ খুজো বা তেওক আমি আমাৰ লাইফৰ এটা পাৰ্ট বুলি ভাবিলো দ্যাট ইজ ফ্যান্টাসি আৰু সেই ফ্যান্টাসি আমাৰ সফিৰ অন্তৰটো সোমাই আছিল আৰু সেই সফিৰ অন্তৰত সোমাই থকা ফ্যান্টাসিৰ ফলতেই এই গুটি ডেনি কেজিৰ ষ্টৰীটো বনিছিল Social class limitation. The struggle of a girl from a poor family trying to bridge the gap between her reality and her desires. এই এখন বুটিক খোলাটো এগৰাকী এক্ট্ৰেছ হোৱাটো বা এগৰাকী মেনেজাৰ হিচাপে কাম কৰি যথেষ্ট টকা পইচা ঘটাটো এইখিনি কি অসম্ভৱ কথা নেকি ইম্পসিবল কথা নেকি ইম্পসিবল তো নহয় কিমান মানুহে এইবোৰ কাম কৰি আছে but why was it so impossible for Sophie to convince other people বাকি মানুহবোৰক এই কথাবোৰ বুজোৱাটো বা কনভিন্স কৰোৱাটো এই সফিৰ কাৰণে কিয় ইমান অসম্ভৱ আছিল কিয় ইমান কষ্টকৰ আছিল why কাৰণ সফি belong to a marginalized society সফি সমাজখনৰ আটাইতকৈ পিছপৰা মানুহখিনিৰ মাজত আছিল আৰু সেই মানুহখিনিৰ কাৰণে সাৰ্ভাইভ কৰাটো বা সুখেৰে কষ্ট নোহোৱাকৈ দুবেলা দুমুঠি খাই জীয়াই থাকিব পৰাটোই আটাইতকৈ ডাঙৰ সাকসেস আছে গতিকে যিখিনি মানুহ সদায় জীয়াই থকাতে মগ্ন এই মানুহখিনিয়ে কেতিয়াও এই এনেকুৱা ফ্যান্টাসিক গুৰুত্ব নিদিব ৰাইট গতিকে সেই সোশ্যাল ক্লাস লিমিটেশনৰ কাৰণে আসলতে
Sophieৰ heartbreak হৈছে. Okay? Escapism, using imagination as a defense mechanism against the creamy and hopeless lifestyle. মায়ে গালি পাৰি আছে, তুমি মনতে ভাবি আছা বেলেগ বেলেগ কথা. মাৰ গালিখিনি পাহৰিবৰ কাৰণে তুমি পিছদিনা স্কুলত তোমাৰ লগৰ কেইজনীৰ লগত মিলি খাব লগা, নিমখ লগাই খাব লগা বগৰীৰ কথা ভাবি আছে. মাৰ গালিখিনি তোমাৰ মূৰলৈ নাই. গানটো হেডফোন লগাই কাণত লগাই লৈছা যাতে চাৰিওফালে চলি থকা হুলস্থুলখিনিৰ পৰা তুমি আঁতৰি থাকিব পাৰা. ডেট ইজ এস্কেপিজম. এটা বাস্তৱ সিচুৱেশ্যনৰ পৰা, বাস্তৱ পৰিঘটনাৰ পৰা পলাই থাকিবলৈ কৰা যি চেষ্টা, তাকে আমি কি বুলি কওঁ? এস্কেপিজম বুলি কওঁ. এই থিমকেইটা এই পাঠটোত দেখিবলৈ পোৱা যায়. এটা কুৱেশ্যন মই অলৰেডি ডিছকাছ কৰিলো. ডেছক্ৰাইব দ্য ছ'চিঅ ইকনমিক বেকগ্ৰাউণ্ড অফ Sophie's family. How does it influence her dreams and fantasies? অলপ আগত ডিছকাছ কৰা কথাটোৱে. Sophieৰ ফেণ্টাচিৰ বিষয়ে আহিব কুৱেশ্যন. Fourth thing, describe the relationship between Sophie and her brother Ziyov. কিয় Sophie Ziyovক ইমান বিশ্বাস কৰিছিল? মই কোৱা কথা কেইটা. Discuss the significance of the title Going Places. Does Sophie actually go places in the story? এই কুৱেশ্যনটো মই ভাবো যে পৰীক্ষাত আহিব লগা এটা প্ৰশ্ন. আনসাৰ মই ইয়াত দিব নোৱাৰো কাৰণ সময়ো নাই আৰু মোৰ স্লাইডত ইমানখিনি বস্তু লিখাৰ মোৰ ধৈৰ্যও নাই. গতিকে go and check it out. Go and check it out. Okay? Okay? Vistasৰ most expected questions দিওঁ. যদিহে পিডিএফটো অলৰেডি ললিহেঁতেন তেতিয়া এটা কথা মোক নকলিহেঁতেনে, তই মোক এতিয়া টাইপ কৰিহেঁতেন যে থেংক ইউ ছাৰ. That means Vistasও তাত আছে. 2 মাৰ্কছৰ কুৱেশ্যন লাগে, 7 মাৰ্কছৰ কুৱেশ্যন লাগে, সকলোখিনি তাত দিয়া আছে. কেনেকুৱা? যিকেইটা কুৱেশ্যন পৰীক্ষাত আহিব পাৰে সেইকেইটা কুৱেশ্যন. যিয়ে লোৱা নাই লৈ লয়. কোনোবাই কাৰোবাক কৈছে আই লাভ ইউ, নে মোক কৈছ? যদি মোক কৈছে আই লাভ ইউ টু, যদিহে কাৰোবাক কৈছ বাবা, পৰীক্ষাই তই যদি এই মুহূৰ্তত বেলেগক আই লাভ ইউ কৈ থাক ন, পৰীক্ষাই তোক ক'ব যে আই হেট ইউ. আৰু যেতিয়া কোনোবাই আই হেট ইউ কৈ দিয়ে ন, আস্ক মি ইয়াৰ, যিমানবাৰ মোৰ এক্স কেইগৰাকীয়ে মোক কৈছে আই হেট ইউ, আই হেট ইউ, আই হেট ইউ, আই ডোন্ট লাভ ইউ, দিল টুট যাতা হে ইয়াৰ, বিখৰ যাতা হে. গতিকে ডোন্ট মেক দেম হেট ইউ, মেক দেম লাভ ইউ. অ'কে, ঠিক আছে? মোক কৈছে যদি আই লাভ ইউ. অ'কে, চলো নেক্সট চেপ্টাৰত লৈ যাওঁ. এতিয়া আমি পয়েট্ৰি ছেকশ্যনলৈ যাম. মাই মাদাৰ এট 66. মোৰ বিৰাট এটা ভাল লগা কবিতা, আৰু এইটো বস্তু মই বিৰাট ৰিয়েলাইজ কৰোঁ. বিৰাট ৰিয়েলাইজ কৰা এটা কাৰণ এইটো হ'ব পাৰে যে মোৰ মা দেউতাও এতিয়া অলমষ্ট সেইটো বয়সত উপনীত হৈছেগৈ, আৰু এই পয়েটগৰাকীৰ যিটো চিন্তা, সেই চিন্তাটোৰ লগত মই নিজকে কানেক্টেড ফিল কৰোঁ ক'ৰবাত নহয় ক'ৰবাত. গোটেই কাহিনীটোত কি আছে? The poet is driving from her parents' home to the Cochin airport on a Friday morning. Her mother is sitting beside her, dozing with her mouth open. Her face looks ashen, that means pale, like a corpse. The poet suddenly realizes that her mother is truly old and near the end of her life. গাড়ীত গৈ থাকোঁতে কাষত মাক বহি আছে, এগৰাকী বুঢ়ী মানুহ, 66 years old. That means মানুহগৰাকীৰ যি গাৰ ছাল সেয়া সুতৰি পৰি গৈছে, মুখত যৌৱনৰ যি উজ্জ্বলতা থাকে সেই উজ্জ্বলতা নোহোৱা হৈ গুচি গৈছে. আৰু হঠাতে সেই মাকলৈ চাই গাড়ী চলাই গৈ থকা ৰাইটাৰ কমলা দাসে ৰিয়েলাইজ কৰিছে, পয়েট কমলা দাসে ৰিয়েলাইজ কৰিছে যে she is going to die. এওঁ দেখোন মৃত্যু হ'বলৈ গৈ আছে. গাড়ীৰ ভিতৰত গ্লাছ লগাই থোৱা আছে, গতিকে গাড়ীৰ ভিতৰলৈ বাহিৰৰ একো শব্দ আহিব পৰা নাই. Silence, aging, passivity and the ashen face representing approaching death. তাৰ মাজত গাড়ীখনৰ ভিতৰত একোৱেই নাছিল. এগৰাকী বুঢ়ী মানুহ, যিগৰাকী মানুহৰ মৃত্যুৰ দিশে গতি কৰি আছে. বাহিৰৰ পৰা একো শব্দ অহা নাই, নিস্তব্ধ. কিন্তু গাড়ীৰ বাহিৰত কি চলি আছে? The poet looks out to distract herself. এই যি পেছিভিটি, এই যি এটা সাংঘাতিক পেছিমিষ্ট এটা পৰিৱেশ, তাৰ পৰা আঁতৰি পেলাই তেওঁ বাহিৰলৈ চাইছে ডিসএপইণ্টমেণ্টৰ পৰা বাচিবলৈ. আৰু তাত চাই তেওঁ কি দেখিছে যে স্প্ৰিণ্টিং ট্ৰিজ, গছবোৰ দৌৰিছে, symbolizes the rapid passing of time. এই যে গছবোৰ দৌৰিছে তাৰ জৰিয়তে কি বুজাব বিচৰা হৈছে? সময় কিমান দ্ৰুতগতিৰে পাৰ হৈছে. মেৰি চিলড্ৰেন, ল'ৰা ছোৱালীবোৰ বাহিৰলৈ ওলাই আহিছে, খেলিবলৈ আহিছে. ইয়াত কি দেখিবলৈ পোৱা গৈছে? টু চিম্বলাইজ ইউথ, এনাৰ্জি, ভাইটেলিটি এণ্ড দ্য বিগিনিং অফ লাইফ. সৰু বাচ্চাবোৰৰ মাজত অনন্ত স্পৃহা থাকে, অনন্ত শক্তি থাকে, অনন্ত জোচ থাকে. সেই জোচ এই বয়সীয়া মানুহকেইগৰাকীৰ মাজত নাই. গতিকে আমি দুখন ৱৰ্ল্ড দেখিছো.
inside and outside. Inside the car, old. Outside the car, young. A old and young life or মাজৰ যিটো contrast, এই contrastটোকে কবিতাত দেখুৱাবলৈ বিচৰা হৈছে. Okay? And ইয়াত এটা শব্দ আছে, sorry, এটা phrase আছে, late winter's moon. শীতকালৰ শেষ নিশাৰ শীতৰ মানে চন্দ্ৰ. After the airport security sake, the poet looks at her mother again. She compares her to a late winter's moon. Just as the winter moon looks hazy, pale, and lacks brightness due to fog, the mother has lost her youthful glow and strength due to old age. এতিয়াও ঠাণ্ডা দিন চলি আছে, জোনটোলে চাবিচোন, শেষ নিশা জোনটোলে চাবি, জোনটো স্পষ্টকে নেদেখ। কিয়? কাৰণ তাত কি হৈ আছে? তাত কুঁৱলী পৰি আছে, ফগ আছে, নিয়ৰ আছে। সেই কুঁৱলী, নিয়ৰ, ধূলি, ধোঁৱা সকলোবোৰৰ মাজেৰে সেই চন্দ্ৰটোলৈ তই যেতিয়া চাইছ, সেই চন্দ্ৰটো স্পষ্টকৈ দেখা নাই। তই গ্ৰীষ্মকালি সেই চন্দ্ৰটো বা বসন্তকালি সেই চন্দ্ৰটো যিমান ক্লিয়াৰকৈ দেখিবি, শীতকালত সিমান ক্লিয়াৰকৈ নেদেখ ডিউ টু ডেট ফগ। ঠিক তেনেকৈ বাঢ়ি অহা বয়সে যেনেকৈ ফগে সেই চন্দ্ৰটোক ঢাকি ৰাখিছে, চিমিলাৰলি বাঢ়ি অহা বয়সে আমাৰ অথৰৰ, আমাৰ পয়েটৰ যিগৰাকী মাক, সেই মাকগৰাকীৰো যি যৌৱনৰ দিনৰ গ্লো আছিল, যি যৌৱনৰ দিনৰ ষ্ট্ৰেংথ আছিল, সেই সকলোবোৰক ঢাকি পেলাইছে। আৰু তেওঁ আল্টিমেটলি কিহৰ ফাললৈ আগবাঢ়ি গৈ আছে? মৃত্যুমুখলৈ আগবাঢ়ি গৈ আছে। কুৱেশ্যন কি আহিব পাৰে? যে লেট উইণ্টাৰ্ছ মুনৰ লগত মাকক পয়েট কমলা দাসে কিয় কম্পেয়াৰ কৰিছে? কিয় কৰিছে? আনচাৰ দি দিলো। যদি এতিয়াও কোনোবাই লিখিব পৰা নাই, which I am sure, go and check our PDF. ফেমিলিয়াৰ এটা বিষৰ কথা কৈছে। মই যে কৈছিলো যে এই বিষটো, এই মহিলাগৰাকী, এই পয়েটগৰাকীয়ে অনুভৱ কৰা বস্তুটো যে মই অনুভৱ কৰিছো। কি অনুভৱ কৰিছো চাবি? The poet feels an old familiar pain, the fear of being separated from her mother or losing her to death. She is overwhelmed with grief but chooses not to show it to her mother. মই এতিয়া যেতিয়া ঘৰ পাওঁ, আগতে এইটো ফিল কৰা নাছিলো মই। আগতে সঁচাকৈ ফিল কৰা নাছিলো। মই এতিয়া মানে সময় পালে মই ঘৰলৈ গুচি যাওঁ, সুবিধা পালে মই ঘৰলৈ গুচি যাওঁ। কামৰ পৰা অকণমান সুৰুঙা পালে মই ঘৰলৈ গুচি যাওঁ। Why? Because I know যে মোৰ মা দেউতা আৰু সদায় নাথাকে। মোৰ মা দেউতাৰ বয়স হৈছে। মোৰ মা দেউতা যেতিয়ালৈকে ডেকা হৈ আছিল আৰু মই যেতিয়া সৰু আছিলো, তেতিয়া মই এই বস্তুটো ফিল কৰা নাছিলো। মই ভাবিছিলো যে সদায় মা দেউতা একেধৰণে থাকিব। কিন্তু সেই সৰুতে যেনেকৈ মাৰ পৰা আঁতৰি থাকিবলৈ মোৰ ভয় লাগিছিল, ডেকা হওঁতে মোৰ সেই ভয়টো নোহোৱা হৈ গৈছে। এতিয়া আকৌ সেই আগৰ ভয়টো ঘূৰি আহিছে। Why? কাৰণ মই জানো, সৰুতে বুজি পোৱা নাছিলো, এতিয়া মই বুজি পাওঁ। সৰুতে বুজি নোপোৱাকৈ ভয় খাইছিলো। মাৰ পৰা আঁতৰি শুবলৈ ভয় খাইছিলো। মাক ভূতে লৈ গ'লে কি হ'ব বুলি ভাবি ভয় খাইছিলো। দেউতাক ঘৰলৈ উভতি নাহিলে কি হ'ব বুলি ভয় খাইছিলো। ডেকা কালত জোৰ শক্তি আহিল, ভাবিলো যে হা ভাই, মা দেউতা আছে, থাকিব। এতিয়া লাহে লাহে আৰু বয়স হ'ল। নাও আই ৰিয়েলাইজ যে এই মা দেউতাৰ সদায় নাথাকে। মা দেউতা নোহোৱা হৈ গুচি যাব। সেই বস্তুটো মোক দুখ দিছে। মই যেতিয়া ঘৰৰ পৰা উভতি আহোঁ এতিয়া, মোৰ সদায় চকু পানী ওলায়। আৰু মই যেতিয়া চকু পানী মচো, তেতিয়া মই মা দেউতাক দেখুৱাই নিদিওঁ। মই ৰুমৰ ভিতৰত মচো বা মই পিছফালে বাথৰুমলৈ গুচি যাওঁ বা কিন্তু সেই দুখটো, অৰ্থাৎ মই জানো যে মই যে এইবাৰ আঁতৰি আহিছো, ইয়াৰ পিছত আকৌ উভতি গৈ মই হয়তো মা দেউতাক নেদেখিমগৈ। সেই ভয়টো সদায় বুকুত আছে। সেই ভয়টোৱে কমলা দাসে অনুভৱ কৰিছে। সেই ফেমিলিয়াৰ একটোৰ কথাই আমাৰ কুৱেশ্যনটো সুধিব পাৰে। অ'কে, এতিয়া একেবাৰে শেষত মই বিদায় লৈছো। বিদায় লওঁতে মই মাক কান্দি কান্দি বিদায় ল'ম নেকি? নহয়, মই মাৰ পৰা হাঁহি হাঁহি বিদায় ল'ম। ৰাইট? See you soon, Amma. A message of hope and reassurance. She smiled and smiled and smiled. The smile is a deliberate attempt to hide her inner anxiety and provide comfort to her aging mother. মই জানো যে মই মিছা কৈছো। মিছা কি? মই মাক কৈছো যে মা আকৌ মই সোনকালে আহিম। কিন্তু মোৰ ভিতৰত যিটো ভয় চলি আছে, সেই ভয়টো কি? যে মই আকৌ উভতি আহি মাক হয়তো লগ নাপাম। সেই ভয়টো যিহেতু মোৰ অন্তৰত চলি আছে, সেই ভয়টোৱে যিহেতু মোৰ মনটোক দবাই ৰাখিছে, ক্ৰিয়া কৰি আছে, গতিকে তাক ঢাকিবৰ কাৰণে সেই ভয়টোতো মই মাৰ আগত দেখুৱাই দিব নোৱাৰো। তুমি মৰিবা বুলি মোৰ ভয় লাগিছে, সেই কথাটো মই মোৰ মা বা দেউতাক ক'ব নোৱাৰো। That's when I decided to hide it behind my smile. মই হাঁহি হাঁহি কি কৰিলো? তাক ঢাকিবলৈ চেষ্টা কৰিলো। Why did the poet smile and smile and smile when she was parting ways with her mother? আৰু যেতিয়া সেই বিদায় লোৱাৰ সময়ত তেওঁ কান্দিছিল, কিয় কান্দিছিল? কিয় হাঁহিছিল? সেই কুৱেশ্যনটো যেতিয়া সুধিব, তেতিয়া আমি এই মাত্ৰ ডিছকাছ কৰা কুৱেশ্যনখিনিৰ কথাখিনি আনচাৰ হিচাপে দিব লাগিব। ডেছক্ৰাইব দ্য কণ্ট্ৰাষ্ট বিটুইন দ্য চিন। মই কুৱেশ্যন কৈ নাথাকো, অলৰেডি ইয়াত ওলাই আছে। যিখিনি বস্তু মই অলপ আগত ক'লো ন গোটেইকেইটা শ্লাইডত,
সেইখিনি বস্তু এই কুৱেশ্যন বৰ্ডত আছে এতিয়া ইয়াত কুৱেশ্যন আহে কেনেকে বে কুৱেশ্যন আহে কেনেকে কুৱেশ্যন আহিব কেনেকে হা প্ৰথম কথা 2 মাৰ্কছৰ কুৱেশ্যন আহিব 2 মাৰ্কছৰ কুৱেশ্যনটো আহিবই তাৰোপৰি পোয়েট্ৰিত কেনেকৈ আহিব ষ্টাঞ্জা আহিব দ্যাট মিন্স এক্সট্ৰেক্ট আহিব এটা কবিতাটোৰ পৰা এটা পাৰ্ট উঠাই দিয়া হ'ব আৰু সেই এক্সট্ৰেক্টটোৰ পৰা 1+1+2 এই পেটাৰ্ণটোৰ কুৱেশ্যন আহে 4 মাৰ্কছৰ কুৱেশ্যন আহিব 1+1+2 পেটাৰ্ণৰ কুৱেশ্যন আহিব সেই 1+1+2 পেটাৰ্ণৰ কুৱেশ্যন কৰিবলৈ যাওঁতে দুটা আমি একেবাৰে চমু পাম এটা ডেসক্ৰিপটিভ টাইপৰ কুৱেশ্যন সাধাৰণ আৰু এই কুৱেশ্যনবোৰ প্ৰতিটো পাঠৰ পৰা কোনটো ষ্টাঞ্জাকনো গুৰুত্ব দি কেনেকুৱা ধৰণৰ কুৱেশ্যন বনিব পাৰে মই ইয়াত দেখুৱাই দিয়াটো হয়তো পসিবল হ'লহেঁতেন যদি আজিৰ পৰা পৰীক্ষালৈ 1 বছৰ থাকিলেহেঁতেন এতিয়া যেহেতু নাই গতিকে তহঁতে কৰিব পৰা কাম এটাই আছে প্লিজ ইয়াৰ মোৰ কাৰণে কোৱা নাই মই ক'লো ন ভগৱানে দিয়াত বহুত টকা পইচা আছে একাউণ্টত 20-22 টকা আছে আৰু পাৰ্চত খুচৰিলেতো 16-17 টকা ওলাই যাব গতিকে ইমান পইচা মোক নালাগে যা প্লিজ যা 1000টা ষ্টুডেণ্টেও যদিহে পঢ় সেই 1000টা ষ্টুডেণ্টেও যদিহে ভাল ৰিজাল্ট কৰ আমাৰ কাৰণে বিৰাট ভাল লগা কথা হ'ব ঠিক আছে কিন্তু মই গম পোৱা নকৰি অলৰেডি 1000+ ষ্টুডেণ্টে অলৰেডি জইন কৰিলে গতিকে ইউ আৰ বিং লেট ডোন্ট বি লেট কাৰণ পৰীক্ষাই সকলোকে একেধৰণৰ কুৱেশ্যনেই কৰিব গতিকে বি প্ৰিপেয়াৰ্ড বেলেগ যদিহে সাজু হৈছে তুমিও সাজু হোৱা মই টাইমটো চাই লওঁ কিমান হৈছে কাৰণ আই নিড টু লিভ না মোৰ গাড়ীও আছে ওকে ঠিক আছে মই ঠিক ট্ৰেকতে গৈ আছো ডেট মিন্স মই সঠিক সময়তে শেষ কৰিব পাৰিম বুলি মই ভাবিছো এতিয়া আমি কথা পাতিম কিপিং কোৱাইটৰ বিষয়ে কিপিং কোৱাইট এই কবিতাটোত কি আছে দ্য কল ফৰ সাইলেন্স দ্য ৰিচুৱেল The poet asks everyone to count to 12, representing hours of a clock or months of a year, and keep still. Poet কি কৰিব কৈছে 1 পৰা 12 লৈকে গন্তি কৰা and keep still. সব ঠাণ্ডা হৈ থাকা. He suggests we stop speaking in any language to break the barriers between people. He asks us to stop moving our arms, referring both to physical labor and weapons of war. তেওঁ আমাক কি কৈছে আমি কথা ক'বলৈ বন্ধ কৰি দিওঁ আমি যদিহে কথা ক'বলৈ বন্ধ কৰি দিওঁ তুমি বিহাৰী তুমি হিন্দী ভাষী তুমি মিচিং তুমি বড়ো মই অসমীয়া মই কছাৰী আমি কেনেকৈ গম পাম আমাৰ ভাষা যদিহে ভাষা নাথাকে তেতিয়া আমি সকলো কি হৈ থাকিম মানুহ হৈ থাকিম আমাৰ পয়েটেও হেতু কথাই কৈছে যে আমাক কোনো ল্যাঙ্গুৱেজেই নালাগে আমি কাকো বিভেদমূলক দৃষ্টিৰে চাবই নখুজো গতিকে উই শুড ষ্টপ টকিং উই শুড ষ্টপ স্পিকিং আমি হাতও মুভ কৰিব নালাগে what does it mean by arms তেওঁ ফিজিক্যাল লেবাৰৰ কথাও ক'ব পাৰে তাৰ লগত একো ডাঙৰ বস্তুটো জিটো হেতু হৈছে ওয়েপন্স অস্ত্ৰৰ কথা ইয়াত কোৱা হৈছে আমি অস্ত্ৰ উঠাই লবলৈ আমি কি কৰিব লাগে বন্ধ কৰিব লাগে তেওঁ এনেকুৱা এটা মোমেন্ট বিচাৰিছে এ ৰেয়াৰ মোমেন্ট উইদাউট ৰাশ উইদাউট ইঞ্জিনছ এটা ষ্টিল কাম কোৱাইট সময় তেওঁ বিচাৰিছে য'ত গোটেই পৃথিৱীখন এক মুহূৰ্তৰ কাৰণে স্তব্ধ হৈ গৈছে for the first time all of humanity would be united in a strange peaceful silence যদিহে পৃথিৱীৰ সকলো মানুহে একে সময়তে নীৰৱতা অৱলম্বন কৰে তেন্তে ভাবি চোৱা গোটেই পৃথিৱীখন কিমান এক শান্ত হুলস্থুল নথকা ধুনীয়া ঠাইলৈ পৰিণত হৈ গুচি যাব a deep sense of universal brotherhood and internal peace যেতিয়া হুলস্থুল নাথাকিব তোমাৰ গাড়ীৰ হৰ্ণ শুনি ভাল লাগে নে নালাগে তোমাৰ সেই বাইকেৰে একদম ফটফটাই যোৱা সেই শব্দকেইটা শুনি ভাল লাগে নে নালাগে কাষতে মাইকত ডাঙৰকে ও চিনেমাই লগাই হৈছে তোমাৰ ভাল লাগে নে নালাগে কিয় বিকজ উই ৱান্ট পিচ শান্তি আৰু সেই শান্তিৰ কাৰণে তেওঁ আটাইতকৈ জৰুৰী বস্তু কি বুলি কৈছে কিপিং কোৱাইট শান্ত হৈ থকাটো চুপচাপ থকাটো আৰু সেই কামটোকে তেওঁ পৃথিৱীৰ সকলো মানুহকে কৰিবলৈ কৈছে Fishermen would stop harming whales, representing an end to the exploitation of nature. ঠিক আছে তেওঁ কি এক্সপেক্ট কৰিছে যে ফিচাৰমেন খিনিয়ে whales that means যিবোৰ তিমি মাছ এই তিমি মাছবোৰ অপকাৰ কৰা বন্ধ কৰিব salt gatherer would have time to look at his hard hands representing an end to self harm caused by the mad race for survival যিবোৰ salt gatherer যিয়ে নিমখ উঠাই নিমখৰ খেতিয়ক ঠিক আছে নিমখৰ খেতিয়ক শব্দটো শুনি অস্বাভাৱিক যেন লাগিছে বাট দিস ইজ ট্ৰু নিমখ খেতি কৰা ওকে সো নিমখৰ খেতিয়কসকলে যে নিমখ উঠাই আনে সেই নিমখে কি কৰে হাত কাটে ভৰি কাটে গতিকে মানুহখিনিয়ে এক মুহূৰ্তৰ কাৰণে যদিহে ঠাণ্ডা হৈ গুচি যায়
তেন্তে প্ৰকৃতি আৰু মানুহৰ মাজত চলি অহা যিখন যুদ্ধ সেই যুদ্ধখন নোহোৱা হৈ গৈছে টু shift from doing to being and understanding আমি ইজনে আনজনক বুজিবলৈ আৰম্ভ কৰিম নিজক সেলফক বুজিবলৈ আৰম্ভ কৰিম যেতিয়া এক মুহূৰ্তৰ কাৰণে সকলো হাসল এণ্ড বাসলৰ পৰা আমি মুক্ত সো ইয়াত যুদ্ধৰ কথাও কোৱা হৈছে এই যুদ্ধ আৰু ইটস ফিউটিলিটি যুদ্ধৰ কিবা কাম আছে নে যুদ্ধৰ কিবা লাভ কিবা আছে নে আজিলৈকে যুদ্ধৰ একো লাভ নাই যুদ্ধৰ কোনো দিনে কেতিয়াও একো লাভ হোৱা নাই যুদ্ধৰ ফলত সদায় সাধাৰণ মানুহৰ ক্ষতি হৈছে সদায় সাধাৰণ মানুহ মৰিছে এই অলপ দিন আগত অপাৰেচন সিন্দুৰ হৈ গ'ল ভাৰত পাকিস্তানৰ মাজত যুদ্ধ হৈ গ'ল কি হ'ল লাফটাৰ কি হ'ল কেইটামান মানুহ মৰিলে ৰাইট ইমান শক্তি আমাক কিয় লাগে ইমান হিংসা আমাক কিয় লাগে পাকিস্তানে হলো আমাক কিয় মাৰিব লাগে আমি হলো পাকিস্তানক কিয় মাৰিব লাগে এই যুদ্ধৰ ফিউটিলিটিৰ কথাই এই কবিতাটোতো কোৱা হৈছে It refers to green wars, environmental damage, gas wars, and fire wars. ইয়াত তিনি প্ৰকাৰৰ যুদ্ধৰ কথা কোৱা হৈছে গ্ৰীণ ৱাৰ্ছ এনভাইৰনমেণ্টেল ডেমেজ প্ৰকৃতি যিবোৰ হৈ আছে গেছ ৱাৰ্ছ ফায়াৰ ৱাৰ্ছৰ জৰিয়তে কি বুজাইছে নিউক্লিয়াৰ কেমিকেল ৱাৰ কথা বুজাইছে There was a result in a victory which no survivors এদিন মোৰ এটা বাক্য মনত আছে মই কিবা এটা পঢ়ি আছিলো তাত কৈছে যে পৃথিৱীত আমি সকলোৱে কোন বেছি শক্তিশালী সেইটো খদাই বুজিবলৈকে প্ৰতিখন দেশৰ মাজত খোৱা কামৰা লাগি থাকো এটা কাম কৰো আমি নিজকে শক্তিশালী বুলি কেনেকৈ কওঁ যিমানবোৰ নিউক্লিয়াৰ ওপেন আছে যিমানবোৰ পাৰমাণবিক অস্ত্ৰ আছে সেই পাৰমাণবিক অস্ত্ৰ কাৰ্যত কিমান আছে সেইবোৰক লৈতো সদায় আমি মানে ক্লেইম কৰো যে মই শক্তিশালী মোৰ ওচৰত বেছি দম আছে এটা কাম কৰো একেলগতে সব একেলগতে ফুটাই দিও কোনেও কাকো মাৰিব লগা নাথাকে গোটেই পৃথিৱীখন ধ্বংস হৈ গৈছিল মোৰ ওচৰত 300টা মোৰ ওচৰত নিউক্লিয়াৰ বম আছে মই পৃথিৱীত 300টা নিউক্লিয়াৰ বমেৰে মই উৰাই দিলো নিজৰ দেশখন পাতি কিলা হ'ব তাৰ পৰা মই কাৰ লগত থাকিম মোৰ গাঁওখনত 100 জন মানুহ আছে মই ভাবিলো যে এই 100 জন মানুহক যদি মই মাৰি পেলাও তেতে গোটেই গাঁওখন মোৰ হৈ গুচি যাব সেই 100 জন মানুহক মই মাৰি পেলালো আৰু গাঁওখনত মই কাৰ লগত জীয়াই থাকিম অকলে যুদ্ধই সেই সৰ্বনাশ কৰে যুদ্ধই সকলো শেষ কৰি পেলাই যুদ্ধত মানুহৰ মৃত্যু হয় যুদ্ধত মানৱতাৰ মৃত্যু হয় সেই মানুহৰ মৃত্যু মানৱতাৰ মৃত্যুৰ ফলত আলটিমেটলি কাৰবাৰটো কি হৈ পৰেগৈ ভিক্টৰি উইথ নো সাৰ্ভাইভাৰ্ছ জিকাটোতো যায় যুদ্ধত জিকেকে এটা পক্ষ জিকে এটা পক্ষ হাৰে কিন্তু সেই এখন যুদ্ধত জিকিবলৈ যাওঁতে আমি বহুত কিবা কিবি হেৰুৱাব লগা হয় The poet wants warmongers to put on clean clothes and walk with their enemies like brothers গতিকে তেওঁ কি বিচাৰিছে warmongers means যিয়ে এই যুদ্ধ সৃষ্টি কৰিব বিচাৰিছে পৃথিৱীত এই মুহূৰ্তত warmonger কেইজনমান আছে ডোনাল্ড ট্ৰাম্পক তাৰ মাজৰ এজন বুলি ভবা হয় কিম জং উনক এজন বুলি ভবা হয় পাকিস্তানৰ মানুহ কেইজনক ভবা হয় ঠিক আছে ইৰাণৰ যিসকল হেৰি চীন ইৰাণৰ চীন এইবোৰ দেখো warmonger কাণ্ট্ৰি হিচাপে এই মুহূৰ্তত কনসিডাৰ কৰা হয় এই মানুহখিনি যিকোনো মুহূৰ্তত নিজৰ শক্তি প্ৰদৰ্শন কৰি যুদ্ধ কৰি থাকিব খোজে তো কবিয়ে কি কৈছে যে আমি আমাৰ মাইন্ডসেট চেঞ্জ কৰো ক্লিন ক্লথ অৰ্থাৎ দ্যাট মিন্স এটা ডিফাৰেন্ট ফ্ৰী মাইন্ডসেট ফ্ৰেশ মাইন্ডসেট আৰু সেই ফ্ৰেশ মাইন্ডসেটটো লৈ পেলাই আমি সকলো ভাই ভাই হিচাপে খোজ কাঢ়িবলৈ আৰম্ভ কৰো তেতিয়া আৰু এই পৃথিৱীখনৰ কোনো ধৰণৰ কি নাথাকেকৈ হিংসা অসূয়া অপ্ৰীতি নাথাকেকৈ Pablo Neruda clarifies that stillness is not death he has no track with death Art teaches us that there is life under apparent stillness like a seed in winter. Silence is a way to interrupt the sadness of never understanding ourselves. আমি কি কৰা উচিত আমি এক মুহূৰ্তৰ কাৰণে সকলোবোৰ হাসল এণ্ড বাসলৰ পৰা আঁতৰি কোৱাইট হৈ যোৱা উচিত ষ্টিল হৈ যোৱা উচিত ঠাণ্ডা হৈ যোৱা উচিত why যাতে আমি নিজক বুজি পাওঁ নিজক যেতিয়া বুজি পাওঁ তেতিয়া আমি ভাল বেয়া বুজিবলৈ সময় এই ভাল বেয়াৰ পৰা আমি যেতিয়া ডিফাৰেন্সিয়েট কৰিব পাৰিম তেতিয়া আমি অবভিয়াসলি যদি আমি মানুহ হয় তেতিয়া আমি ভালটোক চুজ কৰিম আৰু বেয়াটোক আমি আঁতৰাই পেলাম বেয়াটোক বাছি পেলাম গতিকে এই যি বন্ধ হৈ যোৱা এটা কাৰবাৰ বিচাৰিছে পাবলো তেওঁ কৈছে এই বন্ধ হৈ যোৱা মানে মৃত্যু কিন্তু নহয় এই বন্ধ হৈ যোৱা দ্যাট মিন্স সকলো হুলস্থুল যদি বন্ধ হৈ যায় কি আমাক সময় দিব কি আমাক এটা সুযোগ দিব পুনৰ এবাৰ নিজকে ৰিগেডাৰ কৰিবৰ কাৰণে নিজকে পুনৰ এবাৰ জুখি চাবৰ কাৰণে নিজকে পুনৰ এবাৰ বুজিবৰ কাৰণে যাতে উই ক্যান লিভ এ বেটাৰ লাইফ এই কবিতাটোত এই কথাখিনিকে কবিয়ে ক'ব খুজিছে কোৱেশ্চন কি আহিব পাৰে ডিসকাস দ্য সিগনিফিকেন্স অফ দ্য টাইটেল কিপিং কোৱাইট বিৰাট ইম্পৰ্টেন্ট কোৱেশ্চন লছ ব্ৰিং তাৰ টাইটেলটোৰ যিটো সিগনিফিকেন্স কিপিং কোৱাইটৰ যি সিগনিফিকেন্স এইখিনি বাৰে বাৰে পৰীক্ষাত অহা বস্তু The art can teach us that there is life under apparent stillness. এই লাইনটো এক্সপ্লেইন কৰিবলৈ আহিব পাৰে 2 মাৰ্কছৰ কাৰণে
How does Pablo Neruda distinguish between stillness and total inactivity? Why does he want us to keep quiet for a second? Exactly এইটো বস্তু. Describe the poet's views on war. এইটো বিৰাট important. মই ভাবো এই পাঠটোৰ পৰা সুধিব লগা এটা কুৱেশ্যনৰ ভিতৰত এইটো, poet's views on war. গতিকে আমিও প্ৰিপেয়াৰ কৰা উচিত, আমিও চাই যোৱা উচিত. What is the sadness that the poet refers to in the poem? গতিকে এই কুৱেশ্যনবোৰ যদিহে আমি ভালকৈ চাই যাওঁ, তেতিয়া পৰীক্ষাত এই পাঠটোৰ পৰা আহিব পৰা সকলো কুৱেশ্যন পাৰিম. That means 2 marks কুৱেশ্যনখিনিও পাৰিম. At the same time, সেই stanzaটো দি পেলাই তাৰ তলত যি কুৱেশ্যন আহিব সেইখিনিও আমি পাৰিম. গতিকে don't miss. Okay? A thing of beauty, John Keatsৰ A thing of beauty is a joy forever. ঠিক আছে? এটা ধুনীয়া বস্তু হেনো সৰ্বকালৰ কাৰণে আনন্দ দিয়া. এটা অৰ্থাৎ মেৰিলিন মনৰোৰ নাম শুনিছানে? মেৰিলিন মনৰোক পৃথিৱীৰ আটাইতকৈ ধুনীয়া মহিলা কেইগৰাকীৰ ভিতৰত এগৰাকী বুলি কনচিডাৰ কৰা হয়. এতিয়াও যেতিয়া আমি এক্সট্ৰিম বিউটিৰ কথা ক'বলৈ যাওঁ তেতিয়া আমি মেৰিলিন মনৰোৰ নাম মনত পেলাই. ঠিক আছে? মেৰিলিন মনৰোৰ ফটো তহঁতে দেখিছ চাগে? সেই বিখ্যাত ফটোখন মেৰিলিন মনৰোৰ এখন বিখ্যাত কণ্ট্ৰভাৰ্চিয়েল ফটো আছে. এই ফটোখন তহঁতে দেখিছ ক'ৰবাত চাবি হা. কি কয়, এক বতাহে স্কাৰ্টটো উৰুৱাই নিয়াৰ নিচিনা চেষ্টা কৰিছে আৰু মেৰিলিন মনৰোৱে সেই স্কাৰ্টটো দমাই ৰাখিবলৈ তেওঁ কি কৰিছে, চেষ্টা কৰিছে. বিৰাট বিখ্যাত ফটোগ্ৰাফ. ঠিক আছে? গতিকে সেইগৰাকী মানুহক আমি এতিয়াও কি বুলি কওঁ, বিউটিৰ সৌন্দৰ্যৰ এক এক্সাম্পল বুলি ধৰোঁ. আৰু সেইটোতে আচলতে যে তেওঁ মৰি গ'ল, তেওঁ নোহোৱা হৈ গুচি গ'ল, কিন্তু তেওঁ এতিয়াও আমি দেখাৰ লগে লগে আমাৰ মনলৈ ভাৱ আহে যে বাহ কি ধুনীয়া মানুহ. ঠিক আছে? চ' সেইকাৰণে A thing of beauty is a joy forever এই লাইনটো ইয়াত এষ্টাব্লিছ কৰিব বিচৰা হৈছে. Its loveliness increases with time, it never passes into nothingness. সৌন্দৰ্য যিমানে দিন বাঢ়ি গৈ থাকে সিমানে সৌন্দৰ্যৰ মূল্য হেনো বাঢ়ি গৈ থাকে. Beauty acts like a bower, providing us with a quiet place, sound sleep, sweet dreams and physical health. যেনেকৈ আমি প্ৰাৰ্থনা কৰোগৈ, ঠিক তেনেকৈ বিউটিও আমাক কি কৰে, বিউটিয়ে আমাক কুৱাইট প্লেচ প্ৰভাইড কৰে. এটা শান্ত ঠাই, ঠাণ্ডা ঠাই, আমাক সুন্দৰকৈ টোপনি যোৱাত সহায় কৰে. ঠিক আছে? সুন্দৰ সপোন দেখাত সহায় কৰে. আৰু যেতিয়া আমি সুন্দৰকৈ শুওঁ, সুন্দৰকৈ ভাবোঁ, তেতিয়া আমাৰ ফিজিকেল হেল্থ উন্নত হয়. ডেট মিনছ মেণ্টেল পিচ আৰু ফিজিকেল হেল্থ মেইনটেইন কৰাটো বিউটিয়ে আমাক সহায় কৰে বুলি কৈছে. চ' বিউটি কেন বি এ হিলাৰ. আমি যিবোৰ কষ্ট পাই আছো, যিবোৰ অশান্তি পাই আছো, সেই কষ্ট বা অশান্তিৰ হিলাৰ হিচাপে, শুশ্ৰূষা কৰোতা হিচাপে বিউটিয়ে কাম কৰিব পাৰে. Life is filled with despondence, a lack of noble people, gloomy days and unhealthy ways. In spite of all this suffering, some shape of beauty moves away the pall, that pall means a dark cloud of sadness, from our spirits. Every morning we read a flowery band to bind ourselves to the earth. এই বিউটি আচলতে সৌন্দৰ্য বা এই সুন্দৰতাই আমাক আমাৰ যিবোৰ অশান্তি, অসূয়া, অপ্ৰীতি, ঠিক আছে, আমি ফেচ কৰি থকা বিভিন্ন সমস্যা সেইবোৰ পাহৰি থকাত বা সেইবোৰ পৰা আঁতৰি থকাত আমাক সহায় কৰে. থুলমূলকৈ মই কৈ বুজিছো. অবজেক্টছ অফ নেচাৰেল বিউটি. ত' নেচাৰেল বিউটিৰ তেওঁ যিখিনি বস্তুৰ কথা কৈছে, ঠিক আছে, সেইখিনি তেওঁ চেলেষ্টিয়েল বস্তুৰ কথা কৈছে. দ্য ছান এণ্ড দ্য মুন, সূৰ্য, চন্দ্ৰ, কিমান ধুনীয়া বস্তু. ফ্লোৰা, অল্ড এণ্ড য়ং ট্ৰিজ প্ৰভাইডিং এ শ্বেডি বুন ফৰ চিম্পল শ্বিপ. গ্ৰীণ ডেফোডিলছ লিভিং ইন দ্য গ্ৰীণ ৱৰ্ল্ড. এই বিভিন্ন ধুনীয়া ধুনীয়া তেওঁ উদ্ভিদৰ কথা কৈছে, বনলতাৰ কথা কৈছে, ৱাটাৰৰ কথা কৈছে, পানীৰ কথা কৈছে, ফৰেষ্টৰ কথা কৈছে. এইবোৰক তেওঁ কি কৈছে, নেচাৰেল বিউটি হিচাপে তেওঁ কনচিডাৰ কৰিছে. তেন্তে হিষ্ট্ৰী এণ্ড লিটাৰেচাৰ বিউটি কি হ'ব পাৰে? দ্য মাইটি ডেড. পৰীক্ষাৰ কণ্টেক্সটৰ পৰা বহুত বেছি ইম্পৰ্টেণ্ট. ইট ৰেফাৰ্ছ টু আৱাৰ গ্ৰেট এনচেষ্টাৰ্ছ এণ্ড হিৰোজ হু পাৰফৰ্ম নবেল ডিডছ. তেওঁ দ্য মাইটি ডেডছ বুলি সেইখিনি মানুহৰ কথা বুজাইছে যিখিনি মানুহে বিভিন্ন ভাল কাম কৰি গৈছে. হু ৱেৰ আৱাৰ হিৰোজ হু চেক্ৰিফাইচ দেয়াৰ লাইভছ ফৰ দ্য বেটাৰমেণ্ট অফ আৱাৰ ফিউচাৰ or for the betterment of our present. ঠিক আছে? So, আৰু উপৰি the grandeur, we imagine magnificent rewards and glory for them on doomsday. ঠিক আছে? All the inspiring stories and legends we have heard or read are also things of beauty. যিমানবোৰ আমি পুৰণি কথা শুনিছো, যিমানবোৰ আমি পুৰণি বীৰত্বৰ কথা শুনিছো, যিখিনি মহান মানুহে মানৱতাৰ কাৰণে, পৃথিৱীৰ কাৰণে কাম কৰি গ'ল, সেই সকলোখিনি মানুহকে বা সেই সকলোবোৰ কামকে তেওঁ কি বুলি কনচিডাৰ কৰিছে, বিউটি ইন হিষ্ট্ৰী এণ্ড লিটাৰেচাৰ হিচাপে কনচিডাৰ কৰিছে. ডেট মিনছ কেৱল দেখা বস্তু, চকুৰে দেখা বস্তুৱেই ধুনীয়া নহয়. এটা কাম আমি কাণেৰে শুনা, আমি অনুভৱ কৰা এটা বস্তু কি হ'ব পাৰে, ধুনীয়া হ'ব পাৰে. তেওঁ সেই বিউটিৰ ডমেইনটোকে ইয়াত এষ্টাব্লিছ কৰিবলৈ যত্ন কৰিছে. What is the divine gift that has been talked in the poem? Beauty is described as an endless fountain of immortal drink. অমৃত
Immortal drink means অমৃত অমৃতৰ একদম বৈ যোৱা কোনোদিনে শেষ নোহোৱা এটা ফাউণ্টেইনৰ দৰে এটা ফোৱাৰাৰ দৰে এটা জলপ্ৰবাহৰ দৰে সৌন্দৰ্য হৈছে একেধৰণৰ এটা বস্তু কেতিয়াও শেষ নহয় ই সদায় চলিয়ে থাকে it pours unto us from the heavens brink স্বৰ্গৰ পৰা নামি আহে সৌন্দৰ্যৰ ধাৰণাটো আমি সদায় স্বৰ্গক কেনেকৈ আমি ইমাজিন কৰিছো কিমান ধুনীয়া এখন ঠাই য'ত দুখ নাই য'ত কষ্ট নাই য'ত অশান্তি নাই এই সৌন্দৰ্যকো সেই স্বৰ্গৰ পৰা নামি অহা এটুকুৰা বস্তু বুলি এটা বস্তু বুলি তেওঁ কনসিডাৰ কৰিছে so beauty is the divine gift beauty earthly অৰ্থাৎ পৃথিৱীত সৃষ্টি হোৱা এটা বস্তু বুলি তেওঁ কনসিডাৰ কৰা নাই তাৰ পৰিৱৰ্তে তেওঁ কনসিডাৰ কৰিছে কি স্বৰ্গৰ উপহাৰ that means নেদেখা জনৰ ঈশ্বৰৰ উপহাৰ হৈছে সৌন্দৰ্য বিউটি এই বিউটি বেলেগ বেলেগ প্ৰকাৰ হ'ব পাৰে কিন্তু এই বিউটিৰ যেটো আল্টিমেট কাম হেতু হৈছে কি আমাক মেন্টাল পিস দিয়াটো সেই মেন্টাল পিসটো বিউটি আমাক সদায় প্ৰভাইড কৰি আহিছে how does kids justify that beauty is an eternal source of joy পাঠটোত থকা কথাখিনিৰ পৰা কবিতাটোত থকা কথাখিনিৰ পৰা এই কোৱেশ্চনটো আমি ধুনিয়াকৈ ফ্ৰেম কৰি উলিয়াব পাৰো অলপ আগত আমি পতা কথাখিনিৰ পৰা ওলাই যাব পাৰে list the things of beauty mentioned in the poem 2 marks of an question I hope গম পাই গৈছো কোন কেটা লিখিব লাগিব The meat forest break is rich with a sprinkling of fair mask rose blooms. Describe how John Keats used nature to highlight the permanence of beauty. Etu question sabo para. Hibotu lage, but moi bhabu here upor duta question besi important. Who are the mighty dead? Etu bahut important. Bare bare hudi thake. So mighty dead kun heikhini manu jikhini manuhor hei mohan kamok ami etio hori asu. Okay? Hey mighty dead or grandeur concept to tumaloke yat likhibo lagibo aru an endless fountain of immortal drink why does the poet say it pours from the heavens brink please here ei sari pasta question jodi tumi sai joa ei patru pa ahibo pura ji kono question koribo pare common heitoi bostu তুমি হেইকেটা কোৱেশ্চন সোৱা উচিত ইয়াৰ মানে এটো নহয় যে মই ইয়াত যেকেটা কোৱেশ্চন জেনেকে লিখি আনিছো কাইলে পৰীক্ষাটো হে একে ধৰণে হেইটো কোৱেশ্চন উঠিব ল্যাঙ্গুৱেজ চেঞ্জ হ'ব ইয়াৰ বেলেগ ধৰণে উঠিব আৰু বেলেগ ধৰণে যেতিয়া উঠিব তুমি প্ৰশ্নটো বুজি পেলে তুমি এটো বুজিব পাৰিব লাগিব যে মই পঢ়ি অহা উত্তৰটো এটো কোৱেশ্চনটো হে বেলেগ ধৰণে উঠিছে গতিকে ইউ নিড টু বি প্ৰিপেয়াৰ্ড তুমি কোৱেশ্চনটোৱে কোনটো থিমক কোনটো বিষয়ক বুজাইছে হেতু যদি বুজি লোৱা তেন্তে পৰীক্ষাত একো সমস্যা নোহোৱাকৈ কি কৰি আহিব পাৰিবা প্ৰশ্নৰ উত্তৰ কৰি থৈ আহিব পাৰিবা ওকে বুজি পাইছানে PDF পালো থ্যাংক ইউ হেয়া কোনোবাই কৈছে PDF পালো থ্যাংক ইউ তোৰে নিজৰ মাজত সাংঘাতিক কথা পাতিছ ন তোৰে নিজৰ মাজত সাংঘাতিক কথা পাতিছ আই গেছ ইমান কথা কিয় পাতিছ নিজৰ মাজত যিমানখিনি কথা পাতিলো হেখিনি বুজি পাইছনে ইউ টেল মি যিমানখিনি কথা আমি পাতিলো সিমানখিনি বুজি পাইছনে PDF পোৱা নাই কোনোবাই কল কৰা ইয়া এই নম্বৰ কেইটাত কল কৰা তেওঁলোকে সহায় কৰিব দেই তোমালোকক ওকে আমাৰ সেলস টিমৰ এগৰাকী সোমাই আহিছে এনেকে চাইছে কাউন্সেলিং টিমৰ এনেকে চাইছে মোলে মানে কিয় ফোন কৰিব কৈছে ইমান ষ্টুডেন্টে ফোন কৰিছে হেনো পাগল হৈ গৈছে হেনো টিম মেছেজৰ ৰিপ্লাই কৰি হেনো মোৰ চকু হাত সকলে কাম নকৰা হৈ গৈছে সেইকাৰণে মই কৈছে মাংস বনা মাংস খা শক্তি আহিব আৰু শক্তি আহিলে হেইটোই এ থিং অফ বিউটি ইজ জয় ফৰ এভাৰ ব্ৰইলাৰতকে বিউটি আৰু কি আছে পৃথিৱীত ব্ৰইলাৰ খাও খুশ ৰহ ওকে ঠিক আছে চলো তেতিয়া হলে focus on your goal not girl because GF is temporary but success is permanent বৰ ডাঙৰ কথা কৈ দিয়ে ইহঁতে ইমান ডাঙৰ কথা স্যাৰ এইটো লাগিবলৈ হলে সেই নম্বৰ কেইটা তুমি কল কৰিব লাগিব দেই এইটো যদি লাগে এই নম্বৰ কেইটাত কল কৰিব লাগিব হোৱাটছএপত মেছেজ কৰিব লাগিব তেতিয়া তেওঁলোকে তোমালোকক পোৱাত সহায় কৰিব নাইবা SHARPY এপটো ডাউনলোড কৰা নিজে নিজে কৰি লোৱা এইবোৰ কলসল কিয় কৰি থাকিব লাগে টাইম ওয়েষ্ট কৰি থাকিব লাগে SHARPY এপটো ডাউনলোড কৰা SHARPY এপটো ডাউনলোড কৰি তাত কোড যাব লাগে কিবা এক্সপ্লোৰ কোৰ্স নে গো টু দা কোৰ্সলৈ যাব লাগে তাত একেবাৰে তলত হেনু ক্লাস 12 কমন বুলি লিখা আছে ইমানটো বস্তু 99 रुपीस পে কৰিব লাগে লৈ পেলাই পঢ়িবলৈ আৰম্ভ কৰিব লাগে দেই চলো তেতিয়া হলে মই এতিয়া যেটো কবিতা পঢ়িবলৈ গৈ আছো এ roadside stand হা মই জানো যে মুটকে অন্যখাই আমি পোয়েট্ৰি বহুত ভাল পায় তথাপিও I have tried my best মই এই পোয়েম কিটা মোৰ ধৰণে তহতৰ মাজলৈ লৈ আহিবলৈ বহুত বেছি চেষ্টা কৰিছো আৰু কোৱেশ্চন খিনি তহতে চিন্তা নকৰিবি মেমে ডিজাইন কৰিছে তহতৰ কাৰণে গতিকে তহতে এটা নভাবিবি যে আৰে ये बंदा पेटवा में तो आदमी क्या ही पोएट्री पढ़ाएगा
I can feel that, bro. But मैं तुम लोगों का मैम को हाईजेक नहीं करने वाला. मैम has been teaching you, so yes, সেই কুৱেশ্যনখিনি মেমেও হেল্প কৰিছে, মেমে প্ৰিপেয়াৰ কৰিছে, গতিকে একো চিন্তা নকৰাকৈ তোমালোকে পয়েট্ৰি সেইখিনি কুৱেশ্যন ধুনীয়াকৈ ফলো কৰি যাবা. এতিয়া আমি এ roadside stand লৈ যাওঁ. A small pathetic roadside stand built by poor country people in front of their old house. ঠিক আছে, roadside stand means কি? আমি যে ৰাস্তাৰ কাষত দেখোঁ, সেই যে মানুহ বহিব পৰা এখন চাং, এখন চালি, এটা জিৰণি ঘৰ, that is a roadside stand. They didn't build it for charity. They wanted to earn some city money, the same cash that supports the luxury of the cities to improve their standard of living, while buried in wooden quarters and crook-necked golden squash. So, তেওঁলোকে এই ঠাইখনত, সেই জনশূন্য ঠাইখনৰ, ৰাস্তাৰ ঠাইখনত এটা ষ্টেণ্ড বনাইছে. সেই ষ্টেণ্ডটো তেওঁলোকে কি কাৰোবাক সহায় কৰিবৰ কাৰণে, চেৰিটি কৰিবৰ কাৰণে? নো, দে ৱান্টেড টু আৰ্ণ মানি. তেওঁলোকে পইচা ঘটিব খুজিছে. পইচা কি? সেই টাউনৰ পৰা অহা মানুহখিনি, সেই চিটিৰ পৰা অহা মানুহখিনি, সেই যিখিনি মানুহৰ ওচৰত পৰ্যাপ্ত পৰিমাণৰ পইচা আছে, সেই মানুহখিনিয়ে আহিব, আহি পেলাই ইয়াত অকণমান সময় জিৰাব, তাত থকা এভেইলেবল দুই এটা বস্তু, বেৰিজ ইন উডেন কোৱাৰ্টছ, ক্ৰুক-নেকড, গল্ডেন স্কোৱাছ, এইবোৰ খাব, আৰু খাই পেলাই বা কিনি পেলাই তেওঁলোকক পইচা থৈ যাব, এণ্ড তেওঁলোকৰ যি লাইফষ্টাইল, সেই লাইফষ্টাইলো চেঞ্জ হ'ব. What was the purpose of the stand? Why was the roadside stand built? 2 marks question. Okay? I hope মোৰ কথাষাৰ গুৰুত্ব দিছা. City people's attitude was how? What? Most cars pass by without looking. If they do stop, it is to complain. That the artless paint ruined the mountain scenery, that the signs were turned wrong. They care about the beauty of the landscape but are blind to the poverty of the people living in it. এতিয়া এওঁলোকে কি কৰিছে? এওঁলোকে এটা ৰোড সাইড ষ্টেণ্ড বনাইছে. চিটিৰ মানুহখিনি কি কৰি আহিছে? তেওঁলোকে দোকান বিচাৰি অহাই নাই ন, তেওঁলোকে নেচাৰ বিচাৰি আহিছে. এই নেচাৰ থকা মানুহখিনিৰ কাৰণে আকৌ নেচাৰৰ কি প্ৰয়োজন? চিটিৰ মাজত যিখিনি বস্তু নাই সেইখিনি বিচাৰি চিটিৰ মানুহখিনি ইয়ালৈ আহিছে. ইয়াৰ মানুহখিনি হাতত যিটো নাই, টকা পইচা নাই, সেইটো তেওঁলোকে ঘটিবলৈ চেষ্টা কৰিছে. বাট এই চিটিৰ পৰা অহা মানুহখিনিয়ে তেওঁলোকক গালি পাৰিছে যে ইমান ধুনীয়া ঠাইখনত তোমালোকে এনেকুৱা দোকান দি পেলাই কি কাম? এই নৰ্থ এণ্ড সাউথৰ ডিৰেকশ্যন ভুলকে লগাই থৈছা. वाई इतना भी ग्रीडी नहीं होना चाहिए, ये नेचर है, ये नेचर को हमें बचाना चाहिए, एटसेट्रा एटसेट्रा एटसेट्रा. नेचर এই মানুহখিনিৰ মাজত অপৰ্যাপ্ত পৰিমাণে আছে. What don't they have? That is money, that is wealth. যিখিনি চিটিৰ মানুহৰ ওচৰত অপৰ্যাপ্ত পৰিমাণে আছে, গতিকে they want value money. যেনেকৈ এই প্ৰকৃতিৰ মাজত থকা মানুহখিনিৰ কাৰণে হয়তো they want nature much, they would value money rather. এতিয়া এই যিখিনি মানুহ আহিছে বাহিৰৰ পৰা, সেই মানুহখিনিয়ে আচলতে কি কৰিছে? ইয়াত তেওঁলোকে এই প্ৰকৃতিৰ সৌন্দৰ্যক তেওঁলোকে দেখিছে বা প্ৰকৃতিৰ সৌন্দৰ্যক চাবলৈ আহিছে, কিন্তু যিখিনি মানুহ এই প্ৰকৃতিৰ মাজত বাস কৰি আছে, সেই মানুহখিনি কিমান দৰিদ্ৰতাৰ মাজত দেখি আছে বা কিমান কষ্টৰ মাজত আছে তাক দেখিও নেদেখাৰ তেওঁলোকে ভাও চলিছে. That is the irony. That is the irony. এই যি পুলিচ ট্ৰেফিক বাহিৰৰ পৰা আহিছে, এই চিটিৰ পৰা অহা মানুহখিনিৰ যিটো মাইণ্ডছেট, সেই মাইণ্ডছেটটোত কি সোমাই আছে? সেলফিশনেছ সোমাই আছে. সেই সেলফিশনেছে ইয়াত দেখুৱাব খোজা হৈছে. The child is longing in vain. এটা সৰু কালৰ পৰা চলি অহা এটা হেঁপাহ বা সৰু বাচ্চাৰ নিচিনা এটা হেঁপাহটো কি? The stall owners wait all day near the window in almost open prayer. সেই সৰু সৰু দোকানৰ মালিকবোৰ ৰৈ থাকে যে গাড়ী এখন ৰ'ব, তাৰ পৰা মানুহ নামি আহিব, মোৰ পৰা বস্তু কিনিব, আৰু সেই গাড়ীবোৰ নোৰোৱাকৈ পাৰ হৈ গুচি যায়. যদিহে কোনোবা ৰয়ো, তেওঁ কেৱল কমপ্লেইন কৰিবলৈ বা ভুৰ ফুৰাবলৈহে নাম দিয়ে. Listening for the squeal of brakes and the sound of a stopping car. তেওঁলোকে কি এক্সপেক্ট কৰি ৰৈ আছে? গাড়ী এখনৰ মাত, যিখনে ব্ৰেক মাৰিব, ইয়াতে ৰ'ব. But what is in the reality? Cars stop only for selfish reasons, to turn around, to ask the way, or to ask for a gallon of gas. তেওঁলোক আহিব, সেই দোকানখনত নথকা কিবা এটা বস্তু বিচাৰিব, বা কোনফালে যাব লাগে অকমান জিৰাবৰ কাৰণে কিবা কৰিবৰ কাৰণে নাহিব. কিন্তু এই মানুহখিনি, যিখিনি মানুহ সেই ৰোড সাইড ষ্টেণ্ড খুলি ৰৈ আছে, সেই মানুহখিনি কেনেকৈ আছে, সেই মানুহখিনিৰ জীৱন কেনেকুৱা, তাৰ বিষয়ে তেওঁলোকে একবাৰো নাভাবে. The poet describes the deep disappointment felt by the villagers as their hope remains unfulfilled. এই মানুহখিনি, যিখিনি মানুহে এই ৰোড সাইড ষ্টেণ্ড খুলি ৰৈ আছে যে আমাৰ দিন ভাল হ'ব, আমাৰ বিক্ৰী বাৰ্তা ভাল হ'ব, আমি দুটকামান পাম, আমাৰ লাইফষ্টাইল ইম্প্ৰুভ হ'ব, এই মানুহখিনিয়ে দিনটোৰ শেষত ডিসএপইন্টমেন্টৰ মাজেৰে কি কৰিব লগা হৈছে?
দোকান সামৰিব লগা হৈছে, roadside stand সামৰিব লগা হৈছে. What was the childish longing that has been described in the poem A Roadside Stand? Question, 2 marks question. Okay. The greedy good doers, social workers and politicians plan to relocate villagers to live in villages near theaters and stores. The hidden agenda, it is called beneficent beast of prey and greedy good doers. But where is the exploitation? These helpers calculate how to shoot the villagers out of their wits, making them dependent and taking away their ability to think for themselves. তাৰ মাজতো আহিছে ভাল কাম কৰা, সেই ভাল কাম কৰা মানুহখিনি কি কৰিছে, এই নেচাৰৰ পৰা আমি এই মানুহখিনিক লৈ গুচি যাওঁ, লৈ গৈ এই মানুহখিনিৰ যি লাইফষ্টাইল, সেই লাইফষ্টাইলৰ পৰা আমি ইহঁতক আঁতৰাই পেলাম, ইহঁতক আমি ইউজ কৰিম, এই মানুহখিনিক আমি নিজস্ব যি চিন্তা কৰিব পৰা ক্ষমতা, ভাবিব পৰা ক্ষমতা আমি তাৰ পৰা আঁতৰাই পেলাম. ইয়াতকৈ আৰু বেয়া কিবা হ'ব পাৰেনে? সেই প্ৰকৃতিৰ মাজত থকা মানুহখিনি ইমানেই নিৰপৰাধ মানুহ, ইমানেই ইনচেণ্ট মানুহ, এই মানুহখিনিৰ প্ৰতি কোনোবাই বেয়া ভাৱ ল'ব পাৰেনে? এই মানুহখিনিতো একো কৰিব খোজা নাছিল, এই মানুহখিনিতো একো বেয়া কাম কৰিব খোজা নাছিল, কিন্তু সেই বিউটিক ইনটেক্ট কৰি ৰাখিবলৈ, নেচাৰক ইনটেক্ট কৰি ৰাখিবলৈ এই গুড ডুয়াৰ্ছখিনিয়ে, এই লোভী মানুহখিনিয়ে কি ডিচাইড কৰিছে যে আমি তেওঁলোকক ইয়াৰ পৰা আঁতৰাই লৈ গুচি যাম. পয়েটে ক'ত দুখ অনুভৱ কৰিছে? The poet, that means Robert Frost, finds the silent suffering of the villagers insufferable. At one point, he wishes the poor people could not put out of their pain at one stroke. He realizes this isn't the solution and pleads for the city dwellers to help the rural poor with empathy and economic support. বহুত কষ্ট অনুভৱ কৰিছে পয়েট গৰাকীয়ে. সো তেওঁ ভাব আহিছে এই মানুহখিনি যদি মাৰিয়ে পেলোৱা হ'লহেঁতেন, ইমান দুখ কষ্টৰ মাজত জীয়াই থকাতকৈ, ইমান দৰিদ্ৰতা পোভাৰ্টিৰ মাজত জীয়াই থকাতকৈ, যাৰ কথা কোনেও নাভাবে, যাক কোনেও গুৰুত্ব নিদিয়ে, এই মানুহখিনি যদি মৰিয়ে গ'লহেঁতেন. কিন্তু তেওঁ বুজি পাইছে যে ডেট ইজ নট দ্য সলিউশ্যন. গতিকে তেওঁ কি কৰিছে, সেই চিটি ডুৱেলাৰ্ছখিনি, ডেট মিনছ সেই চিটিত থকা মানুহখিনি বা চিটিৰ পঢ়া মানুহখিনিক তেওঁ ৰিকুৱেষ্ট কৰিছে যে এই মানুহখিনিৰ কথা অকণমান ভাবা, অকণমান এই মানুহখিনিক ছাপোৰ্ট কৰা, যাতে এই মানুহখিনি জীয়াই, যাতে এই মানুহখিনিয়েও হিউমেন ভেলিউজ, হিউমেন ডিগনিটিজৰ মাজেৰে নিজৰ লাইফ মেইনটেইন কৰে. এখন সেলফিশ দুনিয়া, সেই সেলফিশ দুনিয়াখিনিত এইখিনি মানুহে কি কৰিব বিচাৰিছে, সাৰ্ভাইভ কৰিব বিচাৰিছে, কিন্তু কোনেও তেওঁলোকক সহায় কৰিব খোজা নাই. আৰু এই বস্তুটোতকে পয়েটে ডিসএপইণ্টিং একোৱে পোৱা নাই, পয়েটে পেইনফুল একোৱেই বিচাৰি পোৱা নাই. গতিকে তেওঁ বিচাৰিছে যে এই মানুহখিনিক কোনোবাই নহয় কোনোবাই সহায় কৰক. কুৱেশ্যন কি? Why was the roadside stand built by the country people? সেই গাঁৱৰ মানুহবোৰে বা সেই পিছপৰা ঠাইৰ মানুহখিনিয়ে কি কাৰণে সেই roadside stand বনাইছিল লিখা. Describe the attitude of the city dwellers. এই city dweller খিনিৰ attitude কেনেকুৱা আছিল? That means police traffic বুলি যাক কোৱা হৈছে, তেওঁলোকৰ attitude কেনেকুৱা আছিল? What does Robert Frost mean by the phrase childish longing in vain? মই কোৱা question কেইটা, who are the greedy good doers? এই কেইটা বস্তু যদিহে তুমি ধুনীয়াকৈ পয়েমটোত বুজি লিখিব পাৰা বা বুজি যোৱা, তেন্তে যি কুৱেশ্যনেই নাহক এই পয়েমটোৰ পৰা সকলোখিনি কৰিব পাৰিবা. আৰু যদিহে কোনোবাই এতিয়াও প্ৰিপেয়াৰ কৰিবলৈ টান পাই আছা, go for it, please, and nothing else. I don't have anything to say. I won't go for the vistas part. Vistas part মই এইকাৰণে নাযাওঁ কাৰণ probable question vistasৰ 7 marksৰ question আৰু 2 marksৰ question বিৰাট ধুনীয়াকৈ কিউৰেট কৰি এই পিডিএফটোত ইনক্লুড কৰি থোৱা হৈছে. সেইকেইটা সাধাৰণ কাহিনী, গতিকে সেই সকলোৱে বুজি পোৱা কাহিনী কেইটা আমি অলৰেডি যিহেতু এপত আমি ডিছকাছ কৰিছোঁ, আমি বাৰে বাৰে পঢ়িছোঁ, গতিকে ইয়াত আকৌ আমি সেইখিনি ডিছকাছ কৰি নাথাকোঁ. আল্টিমেটলি এই মুহূৰ্তত তোমালোকেও বিচাৰিছা যে আমাক কুৱেশ্যন আনচাৰেই লাগে, আমিও বিচাৰোঁ যে তোমালোকে এই 3টা দিনত কেৱল কুৱেশ্যন আনচাৰেই চোৱা, যাতে পৰীক্ষা ভাল হয়. কিন্তু কোনখিনি কুৱেশ্যন আনচাৰ চাবা? বজাৰটোতো অসংখ্য কিতাপ আছে. হোৱাই SHARPY-ৰ PDF? পৃথিৱীততো অসমততো অসংখ্য মানুহে এতিয়া পৰীক্ষাৰ ছিজনত PDF বেছি আছে, কিন্তু SHARPY-ৰ PDF কিয়, বা ষ্টুডেণ্টে SHARPY-ৰ PDF কিয় লৈছে, বা SHARPY-ৰ PDF কিয় লোৱাটো জৰুৰী? যোৱা 2-3 বছৰে SHARPY-য়ে কিয় টপ কৰি আহিছে এই কামটো? Because we research, because we study, because we put our 100% effort, actually more than 100% effort, inhuman effort. বিশ্বাস কৰিবা, যোৱা 24 ঘণ্টা নোহোৱাকৈ থাকি মই এই মুহূৰ্তত তোমালোকৰ সন্মুখত থিয় হৈ ক্লাছ লৈ আছো। আৰু ৰাতি মই এটা ট্ৰেভেল কৰিম 1.5 ঘণ্টাৰ পিছত। ট্ৰেভেল কৰিম মই প্ৰায় 9 ঘণ্টা বাছত থাকিম, ৰাতিপুৱা 7 বজাত মই লখিমপুৰ পাম, আৰু 10 বজাত মই ক্লাছ 10ৰ কাৰণে মহামৰাথন আৰম্ভ কৰিম। তাৰপিছত মই ৰাতি 10 বজাত আকৌ উভতি আহিম গুৱাহাটীলৈ, কাৰণ 9 তাৰিখে মই ক্লাছ 10ৰ ষ্টুডেণ্টখিনিৰ কাৰণে আছামিজৰ লাইভ কৰিম, ক্লাছ 12ৰ ষ্টুডেণ্টখিনিৰ কাৰণে মই ইংলিছৰ লাইভ কৰিম।
Why? ইমানখিনি কষ্ট কৰাৰ সাহস ক'ৰ পৰা আহিছে? Because we know we have been doing good. আমি ভাল কাম কৰি আহিছো। আৰু যিটো শুদ্ধ কৰি আহিছো সেই শুদ্ধ কামটো কৰাত মানুহৰ কেতিয়াও ভাগৰ নাই। যদিহে কমন দিবই নোৱাৰিলোহেঁতেন, যদিহে প্ৰবেবল কুৱেশ্যনছ আমি দিবই নোৱাৰিলোহেঁতেন, তেন্তে আমি কেতিয়াবাই বন্ধ কৰি দিলোহেঁতেন এইটো কাম। বছৰৰ পিছত বছৰ দি আহিছো। Why? Because we know that we can. আমি জানো যে আমি, আৰু আমি এইটো জানো যে তুমিও পাৰিবা। পৰীক্ষাত যদিহে সকলোৱে আশী পাইছে, তুমি কিয় 60 পাই বহি থাকিবা? পৰীক্ষাত যদিহে সকলোৱে 90 পাইছে, তুমি কিয় 80 পাই বহি থাকিবা? Give yourself a chance. আৰু তোমাৰ সেই যুঁজখনত আমি তোমাৰ কাষত আছো। গতিকে আই হোপ ইংৰাজীৰ যিমানখিনি কথা আমি আজি ডিছকাছ কৰিলো, গোটেই টেক্সটবুকৰ গোটেই প্ৰতিটো চেপ্টাৰ আমি ডিছকাছ কৰিলো, এণ্ড আই নো যিমানখিনি বস্তু আমি ডিছকাছ কৰিলো সেইখিনি বস্তু তোমালোকক হেল্প কৰিব পৰাকৈ যথেষ্ট। যিমানখিনি কথা পাতিলো তাৰ বাহিৰত একো নাহে, মাৰ্ক মাই ৱৰ্ড, কাটি থৈ দিয়া, ক্লিপ কাটা ভাই, যাতে পৰীক্ষাৰ পিছত মোক ট্ৰল কৰিব পাৰে। যিখিনি ইম্পৰ্টেণ্ট পইণ্টক আমি ইয়াত ডিছকাছ কৰিলো তাৰ বাহিৰৰ পৰা যদিহে কুৱেশ্যন আহে, মই নাজানো এইখিনি কুৱেশ্যনে আহে নে নাহে। মোৰ এটা ফেভৰিট ডাইলগ মই বহুত আগৰ পৰা দি থাকো। মই নাজানো যে এইখিনি কুৱেশ্যন আহে নাই, মই এইটো জানো যে যি পঢ়াইছো সেইখিনি বাদ দি একো নাই। 2 ঘণ্টাত 2.5 ঘণ্টাত যিখিনি কথা পঢ়ালো সেইখিনি বস্তু যদিহে তুমি অহা 3টা দিনত ভালকৈ তুমি মূৰত ভৰাই লৈ যোৱা, তেন্তে পৰীক্ষাত অবভিয়াছলি তোমাৰ একো চিন্তা নকৰাকৈ পৰীক্ষা ভাল হ'ব। মোৰ বিৰাট ভাল লাগিল যে এই দীঘলীয়া সেশনটো তোমালোক মোৰ লগত কানেক্ট হৈ থাকিলা। SHARPY সাধাৰণতে 12ৰ কাৰণে জনা নাযায়, গতিকে আই ৱাজ ডাউটফুল যে SHARPYৰ এই কামটোক ষ্টুডেণ্টে কিমান বেছি একচেপ্ট কৰিব, কিমান বেছি মৰমেৰে আঁকোৱালি ল'ব। 500-600 ষ্টুডেণ্ট একেলগতে লাইভ চাই আছে, তাতকৈ আৰু ডাঙৰ কথা কি লাগে? অসমৰ নিচিনা প্ৰেক্ষাপট লাইভ চোৱাটো ডাঙৰ কথা নহয়। এই যে বিশ্বাস, এই যে মৰম, তাকে লৈতো আমি জীয়াই আছো। গতিকে যিসকলে আমাক বিশ্বাস কৰা, আমাক ভাল পোৱা, তেওঁলোকে, যিসকলে বিশ্বাস নকৰা নালাগে, এইটো কুৱেশ্যন কৰিবলৈ ফোন নকৰিবা বা মেছেজ নকৰিবা যে ছাৰ কমন আহিবনে, ছাৰ 100% কমন আহিবনে। মই টিমক কৈ থৈছো চিধা চিধি সেই ফোনবোৰ কাটি দিবা। কাৰণ SHARPYত যিয়ে বিশ্বাস কৰে, SHARPYক যিয়ে বিশ্বাস কৰে, SHARPYৰ মানুহখিনিক যিয়ে বিশ্বাস কৰে, সি ফোন কৰি এইষাৰ নুসুধে যে কমন আহিবনে। সি ক'ব যে ছাৰ মোক এই কুৱেশ্যনখিনি লাগে। গতিকে তুমি ডিচাইড কৰা যে তুমি আমাক বিশ্বাস কৰিব খোজা। আৰু যদিহে বিশ্বাস কৰা বা বিশ্বাস কৰিব খুজিছা, তেন্তে ইউ নো হোৱাট টু ডু। আমি সহায় কৰিবলৈ ৰেডি হৈ আছো। So thank you everyone, and it was a great session having all you around. Yeah, now this is time to sign out. This is time to sign off. ভাগৰ লাগিছে, ভোক লাগিছে, and I need to travel. গতিকে নহ'লে মই আৰু দীঘলীয়াকৈ তোমালোকৰ লগত সময় কটালোহেঁতেন, but I swear, but I promise, this is not the end. We are going to reconnect. আমি আকৌ কথা পাতিম 9 আৰু 10 তাৰিখে, আমি আকৌ ইংৰাজীৰ কথা পাতিম, আমি আকৌ ইংৰাজী গ্ৰামাৰ এণ্ড কম্পজিশ্যনৰ কথা পাতিম, পৰীক্ষাত কি গ্ৰামাৰৰ কুৱেশ্যন আহিব পাৰে, পৰীক্ষাত কম্পজিশ্যনৰ কি কুৱেশ্যন আহিব পাৰে, সেই বিষয়ে আমি কথা পাতিম। গতিকে see you everyone there, and thank you so much for bearing me for this long 2 hours. Okay, so thank you so much. যদিহে সেশনটো অলপ হ'লেও তোমালোকক হেল্প কৰিলে যেন লাগে, যদিহে সেশনটো অকণমান হ'লেও তোমালোকক ভাল লগালে, তেন্তে প্লিজ কমেণ্ট ছেকশ্যনত এবাৰ লিখি থৈ যাবা যে তোমালোকৰ এই সেশনটোৱে কিমান বেছি হেল্প কৰিলে, এণ্ড লেট মি ন' যে গ্ৰামাৰ এণ্ড কম্পজিশ্যনৰ কাৰণেও SHARPYত এনেকুৱা ধৰণৰ এটা মাৰাথন সেশন ক্লাছ 12ৰ ষ্টুডেণ্টৰ কাৰণে অনাটো জৰুৰী হয় নে নহয়। যদিহে তোমালোকে কোৱা যে লাগে, আমি তেতিয়া লৈ আহিম, আৰু যদিহে কোৱা যে নালাগে, তেতিয়াতো আৰু জনতা জনাৰ্দন, ৰাইট। सो यस, लेकिन ये कोशिश जारी रहेगा, ये सिलसिला जारी रहेगा, क्योंकि मुझे पता है, तुमको पता है, हमें पता है, हम सबको पता है कि हमें चलना है पहाड़ों पे गुनगुनाती राहों. So yes, with this, as per the ritual, as per the tradition, eat well, sleep well, study well, and of course, think well. Love you all. Bye bye. Good night.